ছাত্ৰীক ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ গাঁত খান্দি উদ্ধাৰ কৰে মহিলাগৰাকীক সোমবাৰে সংসদত আৰম্ভ হয় বাজেট অধিৱেশন মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেট অধিৱেশনত সোমবাৰৰ পৰা অনুষ্ঠিত হৈছে মঙলবাৰে বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব পূৰ্ণাংগ বাজেট 12 আগষ্টলৈকে চলিব বাজেট অধিৱেশন মুঠ 19টা কৰ্মদিনৰে হ'ব বাজেট অধিৱেশনৰ পূৰ্বে দিনৰ 1 বজাত বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা অৰ্থনৈতিক জৰীপ ক্ৰমাগতভাৱে বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সপ্তমখন বাজেট 24-25 বৰ্ষত দেশৰ বিকাশৰ হাৰ হ'ব 6.5 পৰা 7%। সংসদত দাখিল কৰা অৰ্থনৈতিক সমীক্ষাত এই তথ্য প্ৰকাশ কেন্দ্ৰীয় বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি সংসদত দাখিল কৰে 2023-24 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষা IMF ভাৰতত 2024-25 বৰ্ষৰ বিকাশৰ হাৰ 6.8 পৰা 7% হ'ব বুলি প্ৰকাশ কৰিছিল এছিয়ান ডেভেলপমেণ্ট বেংকে 24-25 বিত্তীয় বৰ্ষৰ বিকাশৰ হাৰ 7% হ'ব বুলি উল্লেখ কৰিছে নতুন দিল্লীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অহা 3 দিন ধৰি নতুন দিল্লীত থাকিব মুখ্যমন্ত্ৰীগৰাকী সোমবাৰে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰীৰ সৈতে অসমৰ শেহতীয়া বান পৰিস্থিতিক লৈ আলোচনা কৰে দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ মুখ্যমন্ত্ৰীগৰাকী বান খহনীয়াত ৰাজ্যত হোৱা ক্ষতি সন্দৰ্ভত প্ৰধানমন্ত্ৰীগৰাকীৰ সৈতে আলোচনা মাইকৰ ঘৰলৈ যোৱা ছাত্ৰ খলিল সমাধি চিপাঝাৰত মোমাইকৰ ঘৰলৈ ফুৰিবলৈ যোৱা ছাত্ৰৰ মৃত্যু সপ্তম শ্ৰেণীৰ ছাত্ৰ বঞ্জিত ডেকাৰ কৰুণ মৃত্যু মৃত কণমানি ছাত্ৰজনৰ ঘৰ হৈছে চাংচাৰিত পশ্চিম কাৰ্বি আংলঙৰ খেৰণিত ঘটন পুখুৰীত গা ধুবলৈ গৈ খলিল সমাধিগতে 2 যুৱকৰ অনিত চৌহান মহিন্দ্ৰ চৌহানৰ মৃত্যু হৈছে ইতিমধ্যে উদ্ধাৰ হৈছে 2ৰে মৃতদেহ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমেদ চৌধুৰী 16 আগষ্টৰ পৰা নিযুত মইনা প্ৰপত্ৰ বিতৰণ কৰা হ'ব মহাবিদ্যালয়ত উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত নামভৰ্তি কৰা ছাত্ৰীসকলে বিনামূলীয়া প্ৰপত্ৰ লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন ছাত্ৰীসকলে 1 অক্টোবৰৰ ভিতৰত একাউণ্টত ধন প্ৰদান কৰাৰ লক্ষ্য লোৱা হৈছে স্নাতক পৰ্যায়লৈকে ছাত্ৰীসকলে লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন প্ৰকাশ পালে নিচামুক্তি কেন্দ্ৰৰ এছঅপি মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদমেলযোগে প্ৰকাশ কৰে নিচামুক্তি কেন্দ্ৰসমূহক লৈ প্ৰস্তুত কৰা এছঅপি চিকিৎসক নাৰ্ছবিহনে খুলিব নোৱাৰিব নিচামুক্তি কেন্দ্ৰ চিকিৎসকৰ লগত এমএও থাকিব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰৰ চিকিৎসক স্বাক্ষৰ অবিহনে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিব নোৱাৰিব কোনো ৰোগী নিচামুক্তি কেন্দ্ৰত ৰোগীৰ মৃত্যু হ'লে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব চাফ চিকুণ সুষম আহাৰ মুকলি ঠাইত থাকিব লাগিব নিচামুক্তি কেন্দ্ৰত ধনৰ অভাৱ হোৱাসকল থাকিব পাৰিব চৰকাৰৰ নিচামুক্তি কেন্দ্ৰত নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহি নিজে খুলিব নোৱাৰিব ৰিহাব চেণ্টাৰ ন্যূনতম 3 বছৰৰ পিছতে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ নিচামুক্তি কেন্দ্ৰত থকা কাৰ্যালয় সহায়কসকলক স্নাতক হ'ব লাগিব নিচামুক্তি কেন্দ্ৰক লৈ কেইবাটাও এছঅপি ঘোষণা কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই গাঁৱে গাঁৱে ৰিহাব চেণ্টাৰ খুলিব নোৱাৰিব আনহাতে সপ্তাহত 2 দিন চিকিৎসকৰ জৰিয়তে চিকিৎসা কৰিব লাগিব নিচামুক্তি কেন্দ্ৰত থকা ৰোগীসকলক প্ৰতিটো নিচামুক্তি কেন্দ্ৰত মনোবিজ্ঞানী থাকিব লাগিব যিসমূহ নিচামুক্তি কেন্দ্ৰ এতিয়ালৈকে পঞ্জীয়ন নাই কৰা তেওঁলোকে 3 মাহৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব বাংলাদেশত হোৱা প্ৰতিবাদৰ ফলত এতিয়াও উত্তপ্ত হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰখন ইতিমধ্যে হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত লোকক পশ্চিমবংগত আশ্ৰয় দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী বিজেপিৰ খহনীয়া অব্যাহত শীঘ্ৰে বিজেপি এৰিব বিজেপিৰ ৰাজ্যিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈ অচিৰে খহনীয়াৰ সৃষ্টি হোৱাৰ দিশে যোৰহাট বিজেপি আগন্তুক উপনিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছতে সামগুৰি সমষ্টিত নিৰ্বাচনী কুচকাৱাজ চলিছে কংগ্ৰেছ আৰু বিজেপি মিত্ৰজোঁটৰ দুয়োটা দলৰ মাজত সামগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইন ধুবুৰীৰ পৰা সাংসদ হোৱাৰ পাছতে সমষ্টিটোত উপনিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে চৰ্চালৈ আহিছে ৰকিবুলৰ পুত্ৰ তানজিল হুছেইনৰ নাম আনহাতে সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গ হিচাপে খ্যাত সামগুৰি সমষ্টিত এইবাৰ বিজেপিৰ নেতৃত্বত বিজয় ধ্বজা উৰুৱাবলৈ সাজু হৈছে বিজেপিৰ কৰ্মকৰ্তাসকল এইবাৰ উপনিৰ্বাচনত সামগুৰিত ৰকিবুল হুছেইনৰ পৰিয়াল কেন্দ্ৰিক ৰাজনীতিক উফৰাই দিয়াৰ হুংকাৰ এপিএছচি কেলেংকাৰী ৰায়দান এপিএছচি কেলেংকাৰীত মূল খলনায়ক ৰাকেশ পালসহ 32 জনক দোষী সাব্যস্ত কৰিছে আদালতে আনহাতে 11 জনক কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা কৰা হৈছে ৰাকেশ পাল সামিদুৰ ৰহমান বসন্ত তলে সহ 32 জনক দোষী সাব্যস্ত কৰা হৈছে দুৰ্নীতি নিবাৰক আইনৰ 7 নং ধাৰাৰ অধীনত 7 বছৰৰ কাৰাদণ্ড বিহা হ'ব দোষীসকলক দুধনৈ ৰংজুলি থানাৰ অন্তৰ্গত বৰপাথাৰ গাঁৱত পাহান স্বামীয়ে পত্নীক চলালে অকথ্য নিৰ্যাতন যৌন নিৰ্যাতন তফিকুল ইছলাম নামৰ দানৱৰূপী স্বামীয়ে মহিলাগৰাকীৰ মুখত কাপোৰ ভৰাই চলালে নিৰ্যাতন ইতিমধ্যে পাহান স্বামী তফিকুল ইছলাম আৰু পৰিয়ালৰ বিৰুদ্ধে ৰংজুলি আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে লগতে দানৱৰূপী স্বামীক কঠোৰৰ পৰা কঠোৰ শাস্তি বিহাৰো দাবী জনাইছে কৃষ্ণাই অসম মেঘালয় সীমান্তত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ নয়াপাৰা ৰাভাপাৰাৰ পথৰ দাঁতিত উদ্ধাৰ হৈছে মৃতদেহটো এতিয়াও চিনাক্ত হোৱা নাই মৃতদেহটো
মহানগৰীৰ গড়চুক আৰক্ষীৰ জালত এটা বৃহৎ জুৱাৰী গেং গড়চুকৰ কটাবাৰীত কুইন কাছাকা হাউচৰ পৰা দেওবাৰে নিশা 10 জুৱাৰীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে হাজোত পুনৰ কণ্টেইনাৰে জব্দ হৈছে হেৰইন দেওবাৰে নিশা হাজো আৰক্ষীয়ে মহাদেৱ তোলাত অভিযান চলাই জব্দ কৰিছে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ দীৰ্ঘদিনীয়া ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ ধনেশ্বৰৰ বিৰুদ্ধে বাহৰ চুঙাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত হাজো আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ কেইটা মায়ঙৰ বুঢ়াবুঢ়ী পাহাৰত ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে দেওবাৰে নিশা পুৰানিবৰী আঞ্চলিক হামচুৰ এটা সজাতি দলে অভিযান চলাই 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 154টা খালী কণ্টেইনাৰ সহ একাব্বৰ আলী নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিছে মানকাছৰ ফুকচুৰত আঞ্চলিকৰ ঘটনা পথাৰত মুণ্ডহীন অৱস্থাত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ প্ৰায় 200 মিটাৰ নিলগত উদ্ধাৰ হৈছে চিহ্নহীন মুণ্ড জিএছটি ফাঁকি দিয়াৰ অভিযোগত তেজপুৰত জিএছটি ভিজিলেন্স টিমৰ অভিযান কেন্দ্ৰীয় শুল্ক সেৱা কৰ বিভাগৰ উপায়ুক্তৰ কাৰ্যালয়ত চলে অভিযান দেওবাৰে নিশা 11 বজাত কাৰ্যালয়ত উপস্থিত হয় অভিযানকাৰী দল কৰিমগঞ্জৰ বদৰপুৰত চাঞ্চল্যকৰ ঘটনা পত্নীৰ মৃত্যুৰ পাছতে স্বামীয়ে বাছি ল'লে আত্মহননৰ পথ ৰতন পাল নামৰ লোকজনে আত্মহনন কৰে 6 দিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিলে ৰতন পাল চৰাইদেউ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজানত 9ম শ্ৰেণীৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যু দেওবাৰে দিনৰ ভাগত হিংৰিজান আচ্ছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হৈছিলে মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ৰ ছাত্ৰজনৰ চিপ লাগি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ চৰাইদেউত সংঘটিত হৈছে বৃহৎ পৰিমাণৰ চৰকাৰী চাউল কেলেংকাৰী মৰাণ খটখটিস্থিত ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান লোৱাৰ পিছত এফচিআইক চাউল দিয়া নাই ৰয়েল আহাৰ নামৰ প্ৰতিষ্ঠানটোৱে বিগত 10 দিন ধৰি মোবাইল ফোন অফ কৰি আত্মগোপন কৰি আছে ৰয়েল আহাৰ নামৰ ধান মিল প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী অজিত আৰু তেওঁৰ পৰিয়ালবৰ্গই 2 পুত্ৰ আৰু পত্নীৰ সৈতে হঠাৎ নিজৰ ঘৰৰ পৰা অন্তৰ্ধান হৈছে অজিতে তিনচুকীয়া ডিগবৈ কাঠফুলাৰ দৰে গঢ়লৈ উঠাৰ ৰমৰমীয়া ব্যৱসায় চলাই আহিছে অনুজ্ঞাপত্ৰবিহীন একাংশ লেবৰেটৰীয়ে নিউজ 18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে ৰোগীৰ জীৱনক লৈ হেতালি খেলা লেবৰেটৰীত বিভিন্ন তথ্য ধেমাজিৰ জিয়াধলত মাছ মাৰিবলৈ গৈ শনিবাৰৰ পৰা সন্ধানহীন হোৱা গণেশ বৰ্মনৰ মৃতদেহ উদ্ধাৰ হৈছে ধেমাজি চমৰাজান জিয়াধল নদীত উপঙি থকা অৱস্থাত 3 দিনৰ পিছত উদ্ধাৰ হৈছে মৃতদেহটো দুধনৈৰ দুধৰ্ষ চোৰ আটক হৈছে দুধনৈ হাতখোলাত থকা অনুকূল চিল নামৰ লোক এজনৰ ঘৰত চুৰি কৰিবলৈ আহি হাতেলতে ধৰা পৰে চোৰটো মালিকৰ ৰঘুবেন্দ্ৰ কুমাৰ হত্যাকাণ্ডৰ ন তথ্য পোহৰলে এই হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী ৰাজাক লৈ আৰক্ষীয়ে চলাইছে অভিযান গোচালাত আৰক্ষী অভিযান চলাই এগৰাকী মহিলাৰ ঘৰত বহুকেইটা মোবাইল ফোন জব্দ কৰা হৈছে জব্দকৃত মোবাইল ফোনকেইটা ৰাজা আৰু অন্যান্য লোকৰ পৰা বন্ধকত ৰাখিছিল বুলি উল্লেখ কৰিছে ধৃত মহিলাগৰাকীয়ে আৰক্ষীয়ে ধৃত মহিলাগৰাকীক লৈ বৰ্তমানলৈকে সোধা পোছা অব্যাহত ৰাখিছে ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন 2 অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে দেওবাৰে নিশা মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে বিমল ৰাভা আৰু ৰুস্তম ৰাভা নামৰ 2 হত্যাকাৰীক বিগত 20 দিনা সন্ধান নাই কলিয়াবৰৰ নিজ জিলাবন্ধা গাঁৱৰ প্ৰহ্লাদ মণ্ডল নামৰ লোকজনৰ প্ৰহ্লাদ মণ্ডল 2 জুলাইৰ পুৱা পথাৰলৈ যোৱাৰ পাছৰে পৰা কোনো সন্ধান পোৱা নাই পৰিয়ালৰ লোকে যোৰহাটৰ ডাম্পাৰ দৌৰাত্মত প্ৰাণ গ'ল এগৰাকী কিশোৰী যোৰহাটৰ বৰহুজ পথৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো খাদ্য আৰু অসামৰিক যোগান নিগম পৰিসীমিতৰ দ্বাৰা সংগৃহীত ধানৰ পৰা প্ৰস্তুত চাউল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত বিতৰণ প্ৰক্ৰিয়া শুভ উদ্বোধন কৰা হয় গহপুৰৰ পূৰবাৰী 7 নং ৱাৰ্ডত পথৰ দুৰৱস্থা বোকামৰ পথেৰে দৈনিক গাঁওবাসীৰ যাতায়াত উপায়ন্ত ৰাইজে পথৰ ওপৰতে ভুঁই ৰুই সাব্যস্ত কৰিলে প্ৰতিবাদ দীৰ্ঘদিন ধৰি পথছোৱা মেৰামতি নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল বাবে জিলাই জিলাই টাস্ক ফোর্স গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্ক ফোর্সৰ প্ৰভাৱ বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য চাউল দাইল মিঠাতেল পাচলি কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো দাম বহুত বেছি দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি আৰু বজাৰ কৰাৰ অসুবিধা হৈ গৈছে আৰু এহেঁতো সঁচা কথাটো নকয় ৰাস্তাত আহোঁতে চেল টেক্সৱালা পুলিচৱালা সেইবিলাক ধৰি থাকে সেহেঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সেহেঁতৰ এইবিলাক কথা ঠিক এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে এই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ সম্পূৰ্ণ মৌন যোগান বিভাগ সম্পূৰ্ণ মৌন এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে মানুহৰ বস্তুত হাত দিব নোৱাৰি হাত পুৰি গৈছে দিনক দিনে আকাশলংঘী মূল্য বৃদ্ধি হৈছে এয়া কিন্তু একদম অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখীয়া ৰাইজৰ কাৰণে ই এটা মাৰাত্মক চব্জিৰ দামবিলাক হৈছে এই আমাৰ বৰ্তমান চৰকাৰৰ অপৰাগতা আৰু তেওঁলোকৰ এইটো কোনো ৰকমৰ কণ্ট্ৰল নথকাৰ কাৰণে মূল্য বৃদ্ধিক লৈ চৰকাৰৰ মতিগতি দেখি
ক্ৰোধান্বিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ নাটক অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা। নাটকৰ দৰে কেতিয়াও যেন ৰাজ্যত নিয়ন্ত্ৰণ নহ'ব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি। হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মোনাখন। খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ। মূল্যবৃদ্ধিয়ে 12 মাহে দহে সৰ্বসাধাৰণ ৰাইজক। এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি। মূল্যবৃদ্ধিয়ে কেঁকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ। নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী। আমাৰ জিলাসমূহত আলুৱে হওক বা পিঁয়াজে হওক বা নিত্য সামগ্ৰী নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে। গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটো অজুহাতত যাতে দাম বৃদ্ধি নকৰে, আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে। বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে, জিলা আয়ুক্তই পালন কৰে, কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই। যোগান মন্ত্ৰীটো দূৰৰ কথা, মূল্যবৃদ্ধি মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল। শিৱসাগৰত সদৌ মৰাণ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। মৰাণ জনগোষ্ঠীক স্বায়ত্ব শাসন আৰু জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰাত সোমবাৰে শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতিবাদ সাব্যস্ত কৰে। মধ্যভোগীৰ কবলত এতিয়া অসমৰ শাক পাচলিৰ বজাৰ। চৰকাৰৰ উদাসীনতাৰ সুযোগ লৈ কৃষকসকলে উচিত বজাৰৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈ আছে। বজাৰত শাক পাচলিৰ দাম অত্যাধিক হাৰত বৃদ্ধি পাইছে। মধ্যভোগীৰ বাবে নলবাৰীৰ কৃষকসকলেও আনকি উচিত মূল্য লাভ নাই কৰা। মঙলবাৰৰ পৰা হাইলাকান্দিত অসম ৰাজ্য প্ৰাথমিক শিক্ষক সন্মিলনীৰ 44 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন অনুষ্ঠিত হৈছে। গ্ৰীষ্ম বন্ধৰ সময়ত চৰকাৰী চিকিৎসালয়ত চৰকাৰী চিকিৎসালয়ত শিক্ষকৰ ভিৰ। শাৰীৰিক সক্ষমতা নিশ্চিতকৰণৰ বাবে প্ৰয়োজনীয় চাৰ্টিফিকেটৰ বাবে চিকিৎসালয়ত ভিৰ কৰিছে শিক্ষকসকলে। গোসাইগাঁও মৰণৈ চাহ বাগিচাৰ বগা হাতীত পৰিণত কোটিটকীয়া জলজীৱন মিছন আঁচনি 2 বছৰ পূৰ্বে কাগজে পত্ৰ মৰণৈ চাহ বাগিচাত পানী যোগান প্ৰকল্প স্থাপন সম্পূৰ্ণ হ'ল। ফকীৰাগঞ্জ ব্ৰহ্মপুত্ৰ নদীৰ গৰাখহনীয়া কালৰো বিগত 15 দিনৰ ভিতৰত ব্ৰহ্মপুত্ৰত গৰাখহনীয়া যা গ'ল 30টাকৈ পৰিয়ালৰ ঘৰবাৰী। লাহৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু। কেইবাটাও বাসগৃহৰ লগতে জুই যা গ'ল এখন মটৰচাইকেল। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা অখিলৰ। 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতা। উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব। মহানগৰীৰ ডিমৰীয়া জাপানী এনকেফেলাইটিছত আক্ৰান্ত হৈ 5জনকৈ লোক আক্ৰান্ত হৈছে। এই সন্দৰ্ভত সোণাপুৰ ব্লক PHCৰ তৰফৰ পৰা অঞ্চলে অঞ্চলে সজাগতামূলক কিছু ব্যৱস্থা গ্ৰহণ কৰা হৈছে। নুমলীগড়ত হাতী খুলিয়াব খোজা টেংকাৰ চালক আটক হৈছে। টেংকাৰ চালক নৱজ্যোতি বৰুৱাক আটক কৰিছে আৰক্ষীয়ে। বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাতে আছে নৱজ্যোতি বৰুৱা। লেটেকুজান চাহ বাগিচাৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে খুন্দিয়াবলৈ চেষ্টা কৰিছিল। কলিয়াপুৰত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ। হাতীমৰাৰ দাঁতি কাষৰীয়া টপাহোলা অঞ্চলত 2টাকৈ বন্য হস্তীয়ে বিচৰণ কৰিছে। ৰাজ্য সন্ধানত কলিয়াবৰৰ হাতীমৰাৰ দাঁতি কাষৰীয়া অঞ্চলত মুক্তভাৱে হাতীয়ে বন্য হস্তীয়ে বিচৰণ কৰি আছে। বোকাখাত চাহ বাগিচাত বাঘৰ আতংক। বাঘক পিঞ্জৰাবদ্ধ কৰাৰ পৰিৱৰ্তে বন বিভাগে চাহ বাগিচাত ফটকা ফুটাই বাঘ খেদাৰ চেষ্টা চলায়। তামোলপুৰৰ ভূটান সীমান্তত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ। দেওবাৰে নিশা তামোলপুৰৰ আঙাৰকাটা পলাশবাৰীত বনৰীয়া হাতীয়ে উপদ্ৰৱ চলাই 10টাকৈ অধিক পৰিয়ালৰ বাসগৃহ আচবাব বাচন বৰ্তন ভাঙি লণ্ডভণ্ড কৰে। নগাঁও গমাৰিয়াতি হাবিগাঁৱত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ হৈছে। প্ৰায় 25 কেজি ওজনৰ 12 ফুট দৈৰ্ঘ্যৰ আঘাতপ্ৰাপ্ত অজগৰটো নগাঁও কঠীয়াতলী আঞ্চলিক বন বিভাগৰ দলে উদ্ধাৰ কৰে। বান শুকোৱাৰ পিছত দক্ষিণৰ কাৰ্বি পাহাৰত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহ এতিয়া পুনৰ গতি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অন্তৰ্ভাগলৈ। এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 215টা বন্যপ্ৰাণী বিভিন্ন কাৰণত মৃত্যু হৈছে। ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আবদ্ধ হোৱা 157টা বন্যপ্ৰাণীক উদ্ধাৰ কৰিছে বন বিভাগে। ধুবুৰী যোগমায়া ঘাটত অঘটন। ফকীৰগঞ্জৰ পৰা অহা যাত্ৰীবাহী জাহাজৰ খুন্দা 7খনকৈ মালবাহী নাৱত। তিয়কৰ বনাই বাৰেঘৰ পথাৰত কলীয়া পানীৰ জানত পৰি এজন যুৱকৰ সলিল সমাধি। পথাৰলৈ কঠীয়া নি থকাৰ সময়তে দেওবাৰে বিয়লি কলীয়া পানীৰ জানত ডুব গৈছিল প্ৰতাপ শইকীয়া নামৰ লোকজন। চাংচাৰী সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ আকাংক্ষা
কৃষি গোটৰ প্ৰশংসনীয় পদক্ষেপ কৃষি গোটটোৱে প্ৰতিবাৰৰ দৰে এইবাৰ বানত ক্ষতিগ্ৰস্ত কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে সিঁচিছিল 3 কুইণ্টল ধানৰ কঠীয়া টিকাজুলি বানপীড়িত অঞ্চল বচা শিমলু চিতলমাৰী যাতায়াত নামত দুৰ্ভোগ ভুগিবলগীয়া হৈছে বৰচলা বিলত তুলঙা নামেৰে লোকে যাতায়াত কৰিবলগীয়া হৈছে বিপদসংকুল যাতায়াত কামপুৰৰ বকুলুঙত ভয়াৱহ ঘটনা পথৰ কাষত থকা গছত তীব্ৰবেগী মটৰচাইকেলৰ খুন্দাত দুৰ্ঘটনাত থিতাতে নিহত হৈছে আৰোহীজন দুৰাৰোগ্য ৰোগত আক্ৰান্ত শান্তু নামৰ এটি কণমানি শিশুৰ চিকিৎসাৰ দায়িত্ব ল'লে মুখ্যমন্ত্ৰীয়ে শীঘ্ৰে বাংগালোৰৰ নাৰায়ণ হৃদয়ালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা কৰা হ'ব কণমানিগৰাকী উপযুক্ত চিকিৎসাৰ বাবে বিধায়ক ৰূপ শৰ্মাৰ কাষ চাপিছিল আৰ্থিকভাৱে দুৰ্বল পিতৃ মাতৃ আৰু বিধায়কগৰাকীয়ে সঁহাৰি জনাই মুখ্যমন্ত্ৰীগৰাকীৰ সহযোগত এনেধৰণে বাহিৰলৈ লৈ যোৱাৰ ব্যৱস্থা কৰে পবিত্ৰ শাওণ মাহৰ বলবম মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ব্যাপক ভিৰ নিশা বশিষ্ঠ মন্দিৰ ভীমা শংকৰলৈ ভক্তৰ যাত্ৰা বলবমৰ সময়ত যাতে কোনো লোকে মন্দিৰৰ পৰিৱেশ নষ্ট কৰিব নোৱাৰে তাৰ বাবে শতাধিক নিৰাপত্তাৰক্ষী সাজু হৈ আছে পবিত্ৰ শাওণ মাহৰ প্ৰথমটো সোমবাৰ মহানগৰীৰ পামহি ভীমা শংকৰ মন্দিৰত পুৱাৰে পৰা ভক্তৰ সমাগম দেখিবলৈ পোৱা যায় পবিত্ৰ শাওণ মাহৰ প্ৰথমটো সোমবাৰৰ বলবমত বৰপেটা ৰোডৰ বেকী নদীৰ হাজাৰ হাজাৰ ভক্তৰ ভিৰ লাগে শাওণ মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল পুৱাৰে পৰা অগণন ভক্তৰ সমাগম ঘটে দক্ষিণাট্যকাৰ নামঘৰত উলহ-মালহেৰে উদযাপন কৰা হয় ষষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ হোলমাৰী চামগুৰি অঞ্চল সুপ্ৰভাত ৰাভা নামৰ লোকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ আন বহুজনক দেখুৱাইছে উপাৰ্জনৰ পথ ছয়গাঁও মহাবিদ্যালয়ৰ চম্পকজ্যোতি প্ৰেক্ষাগৃহত নৃত্য অভিনয় আৰু মূকাভিনয়ৰ কৰ্মশালাৰ সামৰণি পৰিছে 15 দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাখনত চিফুং প্ৰডাকশ্যনৰ উদ্যোগত আৰু ছয়গাঁও চম্পকনগৰ ছোৱালী হাইস্কুল ডিমালী সাহিত্য গোষ্ঠীৰ সহযোগত অনুষ্ঠিত হয় মহানগৰী আজৰা ডেড লিফ্ট প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আজৰা ৰাজহুৱা সভাঘৰত আজৰা ব্যায়াম সমিতিৰ উদ্যোগত এদিনীয়াকৈ আয়োজন কৰা হৈছে ডেড লিফ্ট প্ৰতিযোগিতা ধেমাজি সদৰৰ এৰাধল নামঘৰৰ প্ৰাংগণত 15 দিনীয়াকৈ গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত কৰা হৈছে পদ্মনাভ নাট্য গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত এক গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত হয় উত্তৰ গুৱাহাটীৰ গ্ৰীষ্মকালীন বন্ধৰ সময়ত কণ কণ শিক্ষাৰ্থীসকলক লৈ 15 দিনীয়া নাটৰ কৰ্মশালাৰ আয়োজন কৰা হৈছে অলিম্পিক ইভেণ্টত সংযোজন ব্ৰেক ডান্সিং পেৰিছ অলিম্পিক 2024ত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব ব্ৰেক ডান্সিং প্ৰতিযোগিতা 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক 2024 অৰুণাচলৰ ইটানগৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে ইটানগৰৰ পৰা বিমানবন্দৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলনৰ ঘটনা মুম্বাই সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে আইএনএছ ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰে যদিও সন্ধানহীন আইএনএছ ব্ৰহ্মপুত্ৰৰ এজন নাবিক কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ 14 বছৰীয়া কিশোৰৰ মৃত্যু এতিয়ালৈকে আক্ৰান্ত হৈছে 60 জনকৈ লোক এই মাৰাত্মক ভাইৰাছত আক্ৰান্ত হোৱা লোকসকলৰ স্বাস্থ্য বিভাগে ইতিমধ্যে সতৰ্কতাবাণী জাৰি কৰিছে কেৰালা স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জে প্ৰকাশ কৰা মন্তব্য অনুসৰি এজন 14 বছৰীয়া কিশোৰৰ মৃত্যুৰ পিছতে ৰাজ্যখনত সতৰ্কতা অৱলম্বন কৰিছে এতিয়া চৰকাৰে 6টা দশক জুৰি আৰএছএছৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰ এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে সম্পৰ্ক ৰাখিব পাৰিব 1966 চনত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে কোনো চাকৰিয়াল জড়িত হোৱাটো আইন বিৰুদ্ধে ঘোষণা কৰা আছিল কেন্দ্ৰীয় চৰকাৰে 58 বছৰ বিৰুদ্ধে থকা এই প্ৰতিবন্ধকতা জাৰি কৰা নিৰ্দেশটো যোৱা 9 জুলাইত প্ৰত্যাহাৰ কৰিছে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশ কেন্দ্ৰই এই নিৰ্দেশটো একযোগে প্ৰকাশ কৰাৰ পিছতে ভিন্নজনীয় সম্পৰ্কত মন্তব্য কৰিছে বিজেপি নেতা অমিত মালব্যই আৰএছএছৰ বিৰুদ্ধে 58 বছৰ ধৰি থকা প্ৰতিবন্ধকতা অসাংবিধানিক আখ্যা দি চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাইছে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা জো বাইডেনে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে দেশবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ কথা ঘোষণা কৰিছে আমেৰিকাত নিজৰ কাৰ্যকালত কি কাম সম্পন্ন কৰে তাৰ বৰ্ণনা কৰে বিশ্বৰ অন্যতম শক্তিধৰ ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ বাবে প্ৰস্তাৱ কৰিছে অৱশ্যে ডেমক্ৰেটিক পাৰ্টি পৰৱৰ্তী সন্মিলনত ঠিৰাং হ'ব ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম 19 আগষ্টৰ পৰা চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰীয় সন্মিলন 22 আগষ্টলৈ চলিবলগীয়া সন্মিলনে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল জিলাই জিলাই টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্ক ফ'ৰ্চৰ প্ৰভাৱ বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য চাউল দাইল মিঠাতেল পাচলি কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো দাম বহুত বেছি দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি আৰু বজাৰ কৰাৰ অসুবিধা হৈ গৈছে
আৰু ইহঁতো সঁচা কথাটো নকয় ৰাস্তাত আহোঁতে চেল টেক্সৱালা পুলিচৱালা সেইবিলাক ধৰি থাকে সিহঁতে নকয় এইবিলাক যে দাম বাঢ়ি থাকে সিহঁতৰ এইবিলাক কথা ঠিক আৰু এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ আছে আমি চবেই জানো চৰকাৰ এটা কৃষি বিপণন বিভাগ আছে এই কৃষি বিভাগ সম্পূৰ্ণ ব্যৰ্থ সম্পূৰ্ণ মৌন যোগান বিভাগ সম্পূৰ্ণ মৌন এই ক্ষেত্ৰত মই চৰকাৰক অলপ দাবী কৰোঁ অলপ বজাৰত আপোনালোকে চকু কাণ দিয়ক অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বাবে সৰ্বসাধাৰণ গ্ৰাহকটো দূৰৰ কথা অতিষ্ঠ হৈছে প্ৰাক্তন মন্ত্ৰী এটুৱা মুণ্ডাও একেবাৰে নিম্ন মধ্যবিত্ত মানুহবিলাক আজি এই বজাৰৰ জুই চাই দামত একদম হাহাকাৰ হৈ গৈছে মানুহৰ বস্তুত হাত দিব নোৱাৰি হাত পুৰি গৈছে দিনক দিনে আকাশলংঘী মূল্যবৃদ্ধি হৈছে এয়া কিন্তু একদম অত্যন্ত দুৰ্ভাগ্যজনক আৰু দুখীয়া ৰাইজৰ কাৰণে ই এটা মাৰাত্মক চব্জিৰ দামবিলাক হৈছে এই আমাৰ বৰ্তমান চৰকাৰৰ অপৰাগতা আৰু তেওঁলোকৰ এইটো কোনো ৰকমৰ কণ্ট্ৰল নথকাৰ কাৰণে মূল্য বৃদ্ধিক লৈ চৰকাৰৰ মতিগতি দেখি ক্ৰোধান্বিত হৈ পৰিছে সৰ্বসাধাৰণ জনতা ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এৰাধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণজ্যোতি গগৈ এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীয়ে কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ সোমবাৰে পুৱাৰ পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে সোমবাৰে পুৱাৰ পৰা বৰ্তমানলৈ বন্ধ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন উদ্বিগ্ন মুখ্যমন্ত্ৰী আজি ঘোষণা হ'ব এপিএছচিৰ এডিঅ' নিযুক্তি কেলেংকাৰীৰ দোষী সাব্যস্তৰ শাস্তিৰ পৰিণাম এপিএছচিৰ অধীনত কৃষি বিষয়াৰ নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ 11 জনক দোষমুক্ত ঘোষণা আদালতৰ নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা ছাগলী চুৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত লাহৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ ৰাইজৰ তৎপৰতাত নিৰ্বাপিত জুই পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা 5 সমষ্টিৰ উপনিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হোৱা বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্নিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰে যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাৰ তদন্ত নিৰ্দেশ ভাৰতীয় নৌসেনাৰ হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম
নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্ট ইয়া গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী 20 ঘণ্টা হ'ল এতিয়াও সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ হয় কালি পুৱা প্ৰায় 10:30 মান বজাৰ পৰা সন্ধান নাই ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশন নিশা আৰক্ষীৰ লগতে পৰিয়াল তথা জুবিন গাৰ্গে লতাশিলৰ আশে-পাশে চলালে অভিযান কিন্তু এই পৰ্যন্ত কোনো সংসূত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালক গৰাকীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপৰ পথত অন্তিমবাৰ দেখা পোৱা হৈছিল ৰমেন বৰুৱাক পথত সংলগ্ন সিসি কেমেৰাত বন্দী হৈছিল ৰমেন বৰুৱাৰ খোজ কাঢ়ি যোৱাৰ দৃশ্য ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালক গৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন যি ঘটনাই সকলোকে এই মুহূৰ্তত উদ্বিগ্ন কৰি তুলিছে দিল্লীত থকা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এই খবৰ লাভ কৰি উদ্বিগ্নতা প্ৰকাশ কৰিছে আমি দেখুৱাইছো সিসি কেমেৰাত বন্দী হোৱা তেওঁ ওলাই যোৱাৰ সেই অন্তিম মুহূৰ্তৰ দৃশ্য বগা কুৰ্তা পায়জামা পৰিধান কৰি প্ৰায়ে লতাশিল উজান বজাৰ অঞ্চলত তেওঁ খোজ কাঢ়ি চলাফুৰা কৰে আৰু এইগৰাকী ৰমেন বৰুৱা কালি পুৱাও প্ৰায় 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল বিশিষ্ট সংগীত পৰিচালক গৰাকী যি ওলাই গ'ল তেওঁ আৰু ঘৰলৈ উভতি অহা নাই যি ঘটনাক কেন্দ্ৰ কৰি এই মুহূৰ্তত সকলোৱে উদ্বিগ্নতা প্ৰকাশ কৰিছে পৰিয়ালৰ লোক উদ্বিগ্ন হৈ পৰিছে আমি দেখুৱাইছো জুবিন গাৰ্গ নিশা ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হৈছে ঘটনাৰ বুজ লৈছে জুবিন গাৰ্গ আৰু তেওঁৰ কেইবাগৰাকী সহযোগীয়ে নিশা বিচাৰি চলাত কৰিছে ৰমেন বৰুৱাক আমি জনাইছো এইখিনি মুহূৰ্তত ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশন নিশা আৰক্ষীৰ লগতে পৰিয়াল তথা জুবিন গাৰ্গে লতাশিলৰ আশে-পাশে অভিযান চলালে কিন্তু এই পৰ্যন্ত কোনো ধৰণৰ সংসূত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালক গৰাকীৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপৰ পথত এয়া অন্তিমবাৰৰ বাবে দেখা পোৱা হৈছিল ৰমেন বৰুৱাক পথত সংলগ্ন হৈ থকা সিসি কেমেৰাত বন্দী হৈছিল ৰমেন বৰুৱাই খোজ কাঢ়ি যোৱাৰ দৃশ্য প্ৰায়ে এই হাজতে দেখিবলৈ পোৱা যায় ৰমেন বৰুৱাক প্ৰায়ে বগা কুৰ্তা পায়জামা পৰিধান কৰি লতাশিল উজান বজাৰ অঞ্চলত তেওঁ খোজ কাঢ়ি চলাফুৰা কৰে পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰাই নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক গৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন চিচিটিভি ভিজুৱেল পাইছোঁ চিচিটিভি ভিজুৱেল পাইছোঁ 10টা মানৰ ভিজুৱেল আমি পাইছোঁ 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলোঁ ক'বলৈ একো নাই এতিয়া তেওঁ মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ পুলিচো দিছোঁ আমাক সহায় কৰিছে চিনাকি মানুহ যিমানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় চাওঁচোন ৰাতিটো কি হয় কাইলৈ কি খবৰ পাওঁ পুৱাৰে পৰাই যিহেতু পোৱা নাই কিন্তু এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে মই গম নাপাওঁ দেই এইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই হ'ব চাওঁ কি কৰিব পাৰি দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ 2:30 বজাত যে ৰীমা গোস্বামী বুলি যে আপুনি গম পায়নে হেৰি ৰমেন দা নাই কি ৰমেন দা নাই কৈছোঁ ঘৰলৈ অহা নাই কৈছোঁ আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবৰ বিচাৰ খোচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই মানে সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ মোবাইল ফোনটো অফ হৈ আছে মোবাইল ফোন অফ চুইচ অফ পাইছে তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত নাই নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিবি এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় আহিমেইতো আৰু তেনেকুৱা ধৰণৰ সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চেত্ৰী মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে FIR তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন্দা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব ধুনীয়া কৈছে কিবাকিবি তেনেকুৱা আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ
আৰু ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰে পৰা ফোন কৰি আছো বুলি এক আৱেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাৰ সম্ভেদ লাভ কৰিলে বা প্ৰত্যক্ষ কৰিলে দুটা ফোন নম্বৰ আগবঢ়াইছে পৰিয়ালৰ লোকে আৰু ফোন নম্বৰ দুটা হৈছে 8404038135 আৰু 9394938620 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত লতাশিল থানাত ইতিমধ্যে অৱগত কৰিছে পৰিয়ালৰ লোকে আৰু ইতিমধ্যে নিশাৰে পৰা লতাশিল আৰক্ষীয়েও বিচাৰ খোচাৰ চলাই আছে যদিও কোনো সম্ভেদ এই মুহূৰ্তলৈকে লাভ কৰিব পৰা নাই এয়া ৰমেন বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱাৰ এটা আৱেগিক পোষ্ট সামাজিক মাধ্যমত এই পোষ্ট আগবঢ়াইছে আৰু য'ত কোনো লোকে যদি ৰমেন বৰুৱাৰ সম্ভেদ লাভ কৰে তেতিয়াহ'লে এই দুইটা ফোন নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে আৰু বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ নিখোজ হোৱাৰ এই খবৰে সকলোকে উদ্বিগ্ন কৰি তুলিছে আমি বিভিন্নজন গুণমুগ্ধৰ মন্তব্য আছে আগবঢ়াইছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি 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 অহা যোৱা কৰি আজি 1:30 বজাত এই তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ জীয়েকক খবৰ দিছে হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায় যেতিয়া নিউজত পালে ন নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছো আজি বকি বকি গৈ আছে গামোচা এখন আছে হাতত প্ৰায় 7-8 বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা গৈছে বিষ্ণু মন্দিৰৰ পৰা 1:30 মান বজাত গৈ আছে মোবাইল ফোন চুইচ অফ হৈ আছে মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছো বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12টা 12:30 বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ তেতিয়াহে গম পায় তাই মানে 12টা মান বজাৰ পৰা ফোন কৰিছে ছোৱালীয়ে পোৱা নাই তাৰপিছত তাই কণ্টিনিউৱাছ 1টামান বজাৰ পৰা ফোন কৰি আছে চুইচ অফ যোগাযোগ স্থাপন কৰিছে গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু পাইজামাই পিন্ধি দিয়ক আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে এনে দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব ভালদৰে খোজ কাঢ়িব পাৰিছিল ভালে এনে একো মাতা নাই খালি ডাইৰেক্ট আহিছে ঘৰত পেচাব কৰিছে কৰি পেলাই এনেকৈ ইয়াৰ পৰা আমলখি লৈছে সোধা নাই দোকানীজনো নাছিল ভাত খাব গৈছিল আমিও মাতা নাই আহিছে পেচাব নাই কোনোদিন দেখা নাই আজি দেখিছো প্ৰথম আহিছিলে আজি দেখিছো তেখেতৰ কোনো কথাই নাই আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই চাইডটো যে মানে তেখেত আহিছে এইটো অলপ আশ্চৰ্যজনক কথা মানে কিয় আহিছে এইফালে সেইটোৱে হয় তাকেইটো আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আশ্চৰ্যজনক কথা ৰমেন দাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰাতো ৰমেন দাক দেখিছোঁ আৰু সদায় মানে সৰস্বতী ৰাজহাটোৰ নিচিনা বগা পাইজামা বগা পাঞ্জাবী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে এটা আমলখিও বুটলি লৈছে তেওঁ কেতিয়াও আৰু বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লৈছে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰেই উদ্ধাৰৰ বাবে মোতায়েন কৰা হৈছে বৃহৎ আৰক্ষীৰ দল এক্স হেণ্ডেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইখিনি কথা উল্লেখ কৰিছে যথেষ্ট উদ্বিগ্ন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা 3দিনীয়া কাৰ্যসূচীৰে বৰ্তমান দিল্লীত বাহৰ পাতি আছে বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ নিখোজ সন্দৰ্ভত আৰক্ষীক যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে আৰক্ষীক নিৰ্দেশ দিছে মহানগৰ আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যাতে অতি শীঘ্ৰেই উদ্ধাৰ কৰিব পৰা যায় ৰমেন বৰুৱাক আৰু তাৰ বাবে বৃহৎ আৰক্ষীও মোতায়েন কৰা হৈছে ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বিশিষ্ট সংগীত পৰিচালক শ্ৰী ৰমেন বৰুৱা ডাঙৰীয়া আজি পুৱাৰ পৰা নিৰুদ্দেশ হৈ থকা খবৰত আমি গভীৰভাৱে চিন্তিত হৈছোঁ তেখেতৰ অনুপস্থিতিয়ে
পৰিয়াল, বন্ধু-বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে। মই গুৱাহাটী আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নকৰাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ আহ্বান জনাইছোঁ। এইখিনি কথা এক্স হেণ্ডেলত উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰমেন বৰুৱা অসমীয়া চলচ্চিত্ৰৰ এগৰাকী সংগীত পৰিচালক আৰু কণ্ঠশিল্পী। 19 বছৰ বয়সত তেখেতে জ্যেষ্ঠ ভাতৃ ব্ৰজেন বৰুৱাৰ সৈতে যুটীয়াভাৱে 1959 চনত মুক্তি লাভ কৰা নিপ বৰুৱা পৰিচালিত ছবি আমাৰ ঘৰত সংগীত পৰিচালনা কৰে। 1969 চনত মুক্তিপ্ৰাপ্ত ব্ৰজেন বৰুৱাৰ ডক্টৰ বেজবৰুৱাত তেখেতে প্ৰথম স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰে। ডক্টৰ বেজবৰুৱাৰ সুৰীয়া গীতসমূহ ছবিখন ছুপাৰ ডুপাৰ হিট হোৱাৰ অন্যতম কাৰণ আছিল। তেখেতে মুঠতে 27খন ছবিত স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰিছে। ইয়াৰ 2খন বাংলা ছবি। এই ছবি 2খন আছিল অসমীয়া ছবি সোণমা আৰু ককাদেউতা নাতি আৰু হাতীৰ বাংলা ৰূপান্তৰ। ৰমেন বৰুৱাই 5খন অসমীয়া ছবিত কণ্ঠদানো কৰিছে। তেখেতে প্ৰথম কণ্ঠদান কৰা প্ৰথম ছবিখন আছিল 1955 চনত মুক্তি লাভ কৰা নিপ বৰুৱাৰ পৰিচালিত স্মৃতিৰ পৰশ। তেওঁ গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ নিৰ্বাচিত কণ্ঠশিল্পী আছিল। পিছলৈ তেওঁ আকাশবাণীৰ মিউজিক কম্পোজাৰ হয়। কেশৱ মহন্ত, অজিত বৰুৱা, নৱকান্ত বৰুৱা, সতীশ দাস, ভূপেন ডেকা আদি বহুতো নবীন প্ৰবীণ গীতিকাৰৰ গীতত তেখেতে সুৰ দিছে। তেখেতে পিছলৈ সুপ্ৰতিষ্ঠিত হোৱা অনিমা চৌধুৰী, পাহাৰী দাস, জ্যোতিকা চৌধুৰী, নীলিমা খাতুন, কবিতা বৰঠাকুৰ, ৰঞ্জুন ফুকন আদি কণ্ঠশিল্পীক ছবিৰ নেপথ্য গায়িকা হোৱাৰ প্ৰথম সুযোগ দিছিল। তেওঁৰ হাইস্কুলৰ সময়ৰ পৰাই সংগীতত ৰাপ আছিল। তেখেতে কৈশোৰ অৱস্থাতে ভাৰতীয় গণনাট্য সংঘৰ সৈতে জড়িত হৈছিল। বিভিন্ন বঁটা বাহনেৰে সন্মানিত কৰা হয় ৰমেন বৰুৱাক। 2003 চনত বিষ্ণুৰাভা বঁটা তেওঁ লাভ কৰে। 2008 চনত হেমাংগ বিশ্বাস বঁটা লাভ কৰে। শিল্পপ্ৰাণ চন্দ্ৰ ফুকন সোঁৱৰণী বঁটা 2009 চনত তেওঁলৈ আগবঢ়োৱা হয়। অৰুণ দুৱৰা সোঁৱৰণী অইল ইণ্ডিয়া বঁটা তেওঁ লাভ কৰে 2011 চনত। জীৱনৰাম মুংগী দেৱী গোয়েংগা সোঁৱৰণী বঁটা তেওঁ লাভ কৰে 2011 চনত। ৰমেন বৰুৱাৰ জন্ম হয় গুৱাহাটীৰ লতাশিলত 1940 চনৰ 6 জুনত। তেওঁৰ পিতৃ চন্দ্ৰনাথ বৰুৱা আৰু মাতৃ জোনপ্ৰভা বৰুৱা। বিখ্যাত বৰুৱা পৰিয়ালৰ তেওঁ 10ম পুত্ৰ সন্তান। তেওঁৰ 3জন ককায়েক ব্ৰজেন বৰুৱা, নিপ বৰুৱা আৰু দিবন বৰুৱা পিছলৈ কম বেছি পৰিমাণে অসমীয়া চলচ্চিত্ৰৰ সৈতে জড়িত হৈ পৰিছিল। ৰমেন বৰুৱাৰ শিক্ষা জীৱনৰ আৰম্ভণি হৈছিল লতাশিল প্ৰাথমিক বিদ্যালয়ত। পিছত তেওঁ কটন কলেজিয়েট হাইস্কুলত নামভৰ্তি কৰে আৰু তাৰ পৰাই মেট্ৰিকুলেশ্যন পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত ভৰ্তি হয় আৰু তাৰ পৰাই IAS পাছ কৰে। পিছলৈ বি বৰুৱা কলেজৰ পৰা BA পাছ কৰি তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে। কিন্তু পৰীক্ষা অহাৰ আগে আগে কামৰ হেঁচাত তেওঁ পৰীক্ষা দিব নোৱাৰিলে। এইগৰাকী বৰেণ্য সংগীত পৰিচালক কালি পুৱা 10:30 বজাৰ পৰাই নিখোজ হৈ আছে। যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা, মই এতিয়া ক্লাছ ক সমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি। ডক্টৰ বেজবৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ। ৰমেন দা গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ সদায় যায়, আকৌ সদায় 3বাৰমান আপ ডাউন কৰে। কেতিয়াও গাড়ীত উঠা দেখা নাই। সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখৰা চলি আছিলে, তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিছি। আমি তথ্যটো কাৰণ আমি নজনাকৈ ক'ব নোৱাৰোঁ। এতিয়া অলপ কনফাৰ্ম কৰিলোঁ যে ৰাতিপুৱা 10 বজাৰ পৰাই তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মিচিং হোৱা বুলি কৈছে। তেখেতক যাতে উভতাই আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ, জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ আপোনালোকৰ জৰিয়তে, কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্তত সকলোৱে গম পাব কথাটো। গতিকে মই বিচাৰিছোঁ ৰাইজো তাত আগবাঢ়ি আহে আৰু তেখেতে এইগৰাকী লদ্দপ্ৰতিষ্ঠ অসমীয়া বোলছবিৰ এগৰাকী বিশিষ্ট সংগীত পৰিচালক, গীতিকাৰ, সুৰকাৰ, মানে গায়ক, তেখেতক যাতে অন্তত উভতাই অনা ব্যৱস্থা এটা অসম চৰকাৰে ব্যৱস্থা কৰক। আমি বিশেষ মানে মই যিদিনা কথা কোৱা মানুহৰ কথা ক'ব নোৱাৰা অৱস্থাত আহি গৈছোঁ, কাৰণ স্কুলীয়া দিনৰ পৰা তেখেতক পাইছোঁ, ক সমাজত পঢ়ি থকা পাইছোঁ। আৰু আমি ভগৱানক প্ৰাৰ্থনা জনাইছোঁ, ৰমেন দা আপুনি য'ত আছে, আপুনি যদি আছে আপুনি উভতি আহক আৰু ভগৱানক প্ৰাৰ্থনা জনাইছোঁ তেখেতক উভতাই আনক। অসম চৰকাৰক প্ৰাৰ্থনা জনাইছোঁ যাতে ৰমেন দাক অতি শীঘ্ৰে উভতাই অনা ব্যৱস্থা এটা কৰি যদি আছে তেখেত।
আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে সংযুক্ত হৈছোঁ। বিৰিঞ্চি, কি তথ্য এই মুহূৰ্তত লাভ কৰিছে? আজি আৰক্ষীয়ে ক'ত কেনেকুৱা ধৰণৰ অভিযান চলাব, কি তথ্য আছে আপোনাৰ হাতত? নিশ্চয় জয়ন্ত, যে আচলতে যিগৰাকী স্বনামধন্য আচলতে শিল্পী ৰমেন বৰুৱা কালি পুৱাৰ পৰা যেতিয়া তেওঁ আচলতে প্ৰাতঃ ভ্ৰমণ কৰিবলৈ ওলাই আহিছিল, সেইখিনি সময়ৰ পৰাই তেওঁ আচলতে সন্ধানহীন হৈ আছে। আৰু বৰ্তমান যিহেতু তেখেতৰ যি মোবাইল লোকেশ্যন ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু পাইছিল, এই মুহূৰ্তত SDRF আৰু NDRFে ইয়াত অভিযান চলাইছে যে উচ্চ ন্যায়ালয়ৰ সমীপত তেওঁৰ যেতিয়া মোবাইল লোকেশ্যন যেতিয়া তাত ট্ৰেছ কৰা হৈছিল, সেই অনুযায়ী আচলতে নিশাৰ পৰাই যেতিয়া মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষী আয়ুক্তগৰাকী নিৰ্দেশ দিছে যে অতি শীঘ্ৰে আচলতে তেওঁক বিচাৰ কৰিব লাগে, আৰু তেতিয়াৰ পৰা কালি নিশাৰ পৰাই অভিযান চলি আছে। আৰু এই মুহূৰ্তত ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFৰ এটা বৃহৎ দলে গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে সময়ছোৱাত গোটেই পথছোৱাত আচলতে তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে। আৰু বিভিন্ন স্থানত বিভিন্ন দিশত আচলতে অভিযান চলাই থকা বুলি আমি জানিব পাৰিছোঁ। নিশাৰ ভাগত জুবিন গাৰ্গে তেওঁ নিজা প্ৰচেষ্টাৰে আৰক্ষীৰ লগত কথা বতৰা পতাৰ লগতে কামাখ্যালৈকে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে এটা স্থানত তেওঁ নিজাকৈ আচলতে অভিযান চলাইছিল। আৰু দেখা পোৱা গৈছে এইগৰাকী স্বনামধন্য সংগীত শিল্পীৰ এনেধৰণৰ আচলতে আকস্মিক সন্ধানহীন হোৱা সকলো এই মুহূৰ্তত বাকৰুদ্ধ হৈ পৰিছে, কিয়নো তেখেত ক'লৈ গ'ল? পুৱাৰ ভাগত তেওঁ সদায় আচলতে তেওঁ গুৱাহাটী হাইকোৰ্টৰ আশে পাশে আচলতে তেওঁ প্ৰাতঃ ভ্ৰমণ কৰে আৰু তেওঁ নিজা ঘৰত গৈ তেওঁ জিৰণি লয়। কিন্তু কালি যিহেতু দেখা পোৱা গৈছে পুৱাৰ ভাগত যেতিয়া ওলাই অহাৰ পাছৰে পৰা তেওঁ নাই। পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাৰ পাছত যেতিয়া ক'তো আচলতে তেওঁৰ কোনো সন্ধান পোৱা নাছিল, মোবাইল ফোন অফ হৈ আছিল, সেইখিনি সময়ত আচলতে দিকভ্ৰান্ত হৈ পৰিছিল যে ৰমেন বৰুৱা হঠাৎ কি হ'ব পাৰে, হঠাৎ তেওঁ নিখোজ হৈছে, যে কেনেধৰণে হ'ব পাৰে, সেই সকলোখিনি। তাৰপিছত পৰৱৰ্তী সময়ত লতাশিল আৰক্ষী থানাত তেওঁলোকে এখন লিখিত অভিযোগ দিলে, আৰু সেই অভিযোগৰ ভিত্তিতে আৰক্ষীয়ে বিভিন্ন স্থানত তেওঁৰ লোকেশ্যন ট্ৰেক কৰিছে, বিভিন্ন স্থানত তেখেতৰ কিবা সন্ধান পায় নেকি আচলতে চাইছে। আৰু এই মুহূৰ্তত সকলোৱে আচলতে এটা অতি আচৰিত কথা যে তেওঁৰ মোবাইল যি লোকেশ্যন, সেই লোকেশ্যন পাইছিল ব্ৰহ্মপুত্ৰৰ পাৰত। গতিকে আচলতে আশংকা কৰা হৈছে যে ব্ৰহ্মপুত্ৰত বুকুত আচলতে কিবা কাৰণত এইফালে আহিছিল নেকি। গতিকে সেই ক্ষেত্ৰত SDRF NDRF এটা বৃহৎ দলে এই মুহূৰ্তত অভিযান চলাই আছে। আৰু অন্য দিশত লতাশিল থানাৰ আৰক্ষীও আচলতে অন্য বিভিন্ন দিশত এই মুহূৰ্তত অভিযান যিহেতু চলাই আছে যে তেখেতৰ যিকোনো প্ৰকাৰে তেখেতৰ সন্ধান লাগে, তেওঁৰ পৰিয়ালৰ লোক সকলে আহ্বান জনাইছে। দুটাকৈ মোবাইল নম্বৰ তেওঁলোকে এই মুহূৰ্তত শ্বেয়াৰ কৰিছে যে কোনো লোকে যদি তেখেতৰ কোনো সন্ধান পায়, হয়তো তেওঁৰ যিহেতু বয়স হৈছে, গতিকে হয়তো কিবা কথা পাহৰি হয়তো কোনো অন্য দিশত হয়তো যাব পাৰে। গতিকে কোনো লোকে সেই ৰমেন বৰুৱাক যদি দেখে সেই দুটা নম্বৰত যোগাযোগ কৰিবৰ কাৰণে যিহেতু কৈছে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাৰ দৰে এগৰাকী স্বনামধন্য ব্যক্তি এই আচলতে এনেধৰণে ব্ৰহ্মপুত্ৰত বিচাৰিব লগা কাৰ্যই আচলতে যথেষ্ট দুখ দিছে তেখেতৰ অনুৰাগীক। কিন্তু এই মুহূৰ্তত নিতান্ত এটা কথা ক'ব লাগিব যে ব্ৰহ্মপুত্ৰৰ পাৰত যিহেতু তেওঁ শেষ লোকেশ্যন মোবাইলত পাইছিল, গতিকে বহুতে হয়তো আশংকা কৰিছে তেওঁ হয়তো ব্ৰহ্মপুত্ৰৰ ফালে কিয় আহিছিল বা কেনে। গতিকে তেখেতক বিচাৰি এই মুহূৰ্তত অভিযান চলাই আছে এটা বৃহৎ দল। NDRF আৰু SDRF এটা বৃহৎ দল গুৱাহাটী হাইকোৰ্টৰ সমীপৰ পৰা কাছাৰী বস্তিলৈকে এই মুহূৰ্তত অভিযান চলি আছে। পোনপটীয়াভাৱে দেখি আছে যে ভৰা ব্ৰহ্মপুত্ৰত SDRF NDRFৰ লোকে অভিযান যিহেতু অব্যাহত ৰাখিছে। গতিকে এগৰাকী ৰমেন বৰুৱাৰ নিখোজ হোৱাৰ খবৰ কালি যেতিয়া বিয়লিৰ ভাগত যেতিয়া সকলোৱে লাভ কৰিছিল, তেখেতৰ বাসগৃহত গুণমুগ্ধই ভিৰ কৰিছিল, বহু লোকে আহিছিল, খবৰ লৈছিল যে কেনেধৰণে কি হ'ল। জুবিন গাৰ্গ নিশাই আহি উপস্থিত হৈছিল তেখেতৰ বাসগৃহত, বুজ লৈছিল যে কিমান সময়ত তেওঁ ঘৰৰ পৰা ওলাই গৈছিল, ক'ত তেওঁক প্ৰত্যক্ষদৰ্শী আচলতে প্ৰত্যক্ষ কৰিছিল, সেই সকলোখিনি আৰু তেওঁ নিজাকৈ সেই সকলোখিনি কৰিছিল। SDRF NDRFক তেওঁ অনুৰোধ জনাইছিল যে অভিযান চলাব লাগে, আৰু নিশাৰ ভাগত তেওঁ কামাখ্যালৈকে আচলতে সেই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে তেওঁ নিজাকৈ আচলতে অভিযান চলাইছিল। লতাশিল আৰক্ষী থানাৰ শীৰ্ষ বিষয়াৰ লগত তেওঁ কথা পাতিছিল যে কেনেধৰণে এগৰাকী ৰমেন বৰুৱা আচলতে হঠাৎ সন্ধান দিব পাৰে। আৰু দেখা পোৱা গৈছে কালি এটা CCTV ভিজুৱেলতো এখন ফটোগ্ৰাফ দেখা পাইছিল, আৰু সেই CCTV ভিজুৱেল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যি চৌদিশত আচলতে থকা সেই CCTVত তেওঁ স্পষ্টকৈ ওলাইছিল যে বিবেকানন্দ কেন্দ্ৰৰ ফালে তেওঁ খোজকাঢ়ি আছিল। গতিকে বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি থকা এগৰাকী ব্যক্তি হঠাৎ যেতিয়া তেওঁৰ বাসগৃহৰ সমীপতে যেতিয়া নোহোৱা হৈছে, তেতিয়া নিশ্চয়কৈ এক চিন্তনীয় বিষয়। কোনো দুষ্ট চক্ৰৰ কবলত পৰিছে নেকি, সেই ক্ষেত্ৰতো আছিল আৰক্ষী এই মুহূৰ্তত চাই আছে। যিহেতু মোবাইল ফোন তেওঁৰ ছুইচ অফ, যে কি কাৰণত তেওঁ মোবাইল ফোন ছুইচ অফ হ'ল, যে কোনো লোকে তেওঁ মোবাইল ফোনটো আচলতে পাইছে নেকি, সেইটো এটা কথা। আৰু দ্বিতীয়তে ব্ৰহ্মপুত্ৰৰ পাৰত তেওঁৰ লোকেশ্যন কেনেধৰণে আহি পৰিল, সেইটো সকলোৱে এই মুহূৰ্তত যথেষ্ট আচলতে চিন্তিত হৈ পৰিছে। গতিকে সকলোখিনি আৰক্ষীয়ে এই মুহূৰ্তত দেখিছে যে এখন ৰাবাৰ বুট লৈ এই অভিযান চলাই থকা আপোনালোকে দেখিছে যে
লতাশিল আৰক্ষীয়ে SDRF NDRFৰ লগত সমান্তৰালভাৱে অভিযান চলোৱাৰ সমান্তৰাল লতাশিল আৰক্ষীয়ে বিভিন্ন দিশত আচলতে চাইছে যে ৰমেন বৰুৱা কোনটো স্থানত যাব পাৰে, প্ৰত্যেক দিনে তেওঁ কোন কোন দিশত যায়, সেই সকলোখিনি তেওঁলোকে এই মুহূৰ্তত চাই আছে। এয়া পোনপটীয়াকৈ দেখিছে যে NDRF আৰু SDFৰ এটা বৃহৎ দলে যিহেতু অভিযান চলাই আছে, তেওঁলোকৰ যিসমূহ জোৱান আছে সেই জোৱানসকলক পুৱাৰ ভাগৰ পৰাই আচলতে তেখেতসকলে শ্বিফটিং ৱাইজত তেওঁ সেই অভিযান যিহেতু চলাইছে, কিন্তু এই মুহূৰ্তলৈকে আচলতে কোনো ধৰণৰ সন্ধান লাভ কৰা নাই এগৰাকী বিশিষ্ট সংগীত শিল্পীৰ। গতিকে সকলোৱে যথেষ্ট আশংকা কৰিছে যে কেনেধৰণৰ এটা খবৰ আহিব পাৰে বা ৰমেন বৰুৱাৰ দৰে এগৰাকী বিশিষ্ট সংগীত শিল্পী এনেধৰণে ব্ৰহ্মপুত্ৰৰ পাৰলৈকে তেওঁ কিয় আহিল, যে পুৱাৰ ভাগত তেওঁ সদায় এনেধৰণে প্ৰাতঃ ভ্ৰমণ কৰে আৰু নিজৰ ঘৰলৈকে যায়, আৰু কিন্তু তাৰ পাছত তেওঁ যিখিনি নিত্য নৈমিত্তিক কৰ্ম সেইখিনি তেওঁ সমাপন কৰে। কিন্তু কালিৰ দিনটো যেতিয়া তেওঁ ঘৰলৈ উভতি যোৱা নাছিল, তেতিয়াই আচলতে সকলো চিন্তিত হৈ পৰিল। আৰক্ষীক খবৰ দিয়া হ'ল, আৰক্ষীও বিভিন্ন স্থানত তেওঁৰ সন্ধান যিহেতু বিচাৰি আছে, কিন্তু এই মুহূৰ্তলৈকে কিন্তু এগৰাকী সংগীত শিল্পী ৰমেন বৰুৱা কোনো ধৰণৰ সন্ধান লাভ কৰা নাই। আৰু এয়া SDRF NDRFৰ এটা বৃহৎ দলে বিভিন্ন স্থানত, এয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত আৰু আন এটা দল আছে কাছাৰী বস্তিৰ ফেঞ্চি বজাৰ সেইটো অঞ্চলত। গতিকে বিভিন্ন 3টাকৈ দলে এই মুহূৰ্তত অভিযান চলাই আছে, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। হয় বিৰিঞ্চি, আপুনি জনাইছে 3টাকৈ স্থানত এই অভিযান চলাই আছে বৰ্তমান SDRFৰ দলে। এই উদ্ধাৰ অভিযানত তদাৰক বৰ্তমান কোনে কৰি আছে আৰু কি ধৰণৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে, কাৰণ কালি পুৱা 10:30 বজাৰ পৰা তেওঁ নিখোজ হৈ আছে। যদি বিৰিঞ্চি চোৱা হয়, কেইগৰাকীমান প্ৰত্যক্ষদৰ্শীয়ে কাছাৰীঘাটৰ বজাৰলৈ যোৱাৰ কথা উল্লেখ কৰিছে। কোনো কালেই হেনো কাছাৰীঘাটৰ বজাৰত তেওঁ গৈ পোৱা নাই, কিন্তু কালি তেওঁ কিয় গ'ল, প্ৰস্তাৱ পৰ্যন্ত কৰিছিল কাছাৰীঘাটৰ বজাৰৰ সমীপত। গতিকে সেই বিষয়সমূহ যথেষ্ট লক্ষণীয় বিষয়। সমান্তৰালকৈ যদি চোৱা হয়, তেওঁ শাৰীৰিকভাৱে যথেষ্ট দুৰ্বল হৈছে। মানসিক স্থিতি তেওঁৰ কেনেকুৱা আছিল, পৰিয়ালৰ তৰফৰ পৰা এই সন্দৰ্ভত কিবা তথ্য প্ৰকাশ কৰিছেনে বিৰিঞ্চি? নিশ্চয়কৈ জয়ন্ত, আচলতে যিহেতু কালি পুৱাৰ ভাগৰ পৰাই তেওঁ সন্ধানী, গতিকে যিসকল প্ৰত্যক্ষত দেখিছে, এতিয়া সংবাদ মাধ্যমত সেই কথা যেতিয়া প্ৰচাৰ হ'ল যে সংগীত শিল্পীগৰাকী আচলতে নোহোৱা হৈ আছে, তেতিয়াই আছে একাংশ প্ৰত্যক্ষদৰ্শীয়ে তেওঁ ক'ত ক'ত লগ পাইছিল, কাছাৰী বস্তিৰ ফালে বা বিবেকানন্দ কেন্দ্ৰৰ ফালে খোজকাঢ়ি, সেই সকলোখিনি কথা পৰিয়ালৰ লোকক অৱগত কৰিছিল, আৰক্ষীৰ লোকক অৱগত কৰিছিল যে আমি এই জেগাখিনিতে দেখিছিলোঁ, কিন্তু তেখেতে যথেষ্ট অসুস্থ হৈ আছিল। গতিকে এই ক্ষেত্ৰত কিন্তু এটা সঠিক দিশত কিন্তু দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ, এটা কথা সুধি, আপোনালোকে পুৱাৰ পৰাই আপোনালোকে অভিযান চলাই আছে, হয়, এতিয়ালৈকে কোনো ধৰণৰ একো সন্ধান পোৱা নাই, পাইছে নেকি? সন্ধান পোৱা নাই, আমি যিমান পাৰে চেষ্টা কৰি আছে আমাৰ টিম, বৰ্তমানলৈকে পোৱা নাই, আৰু আমি আৰু হেৰি কৰিম অলপ। আমি কিমানটা দল আছে আপোনাৰ অভিযান চলাইছে? আমি ৰাতিপুৱা যেতিয়া খবৰ দিছে তেতিয়া পাইছোঁ আমি। ক'ত ক'ত আপোনালোকে চালে, কেনেকৈ চালে? মানে ইয়াতে কিবা হেৰি পাইছে বুলি CCTV ফুটেজটো চালে, আমাৰ অফিচাৰে দেখাইছে, চ' ইয়াৰ পৰা আমি সাৰ্চ কৰি আছোঁ বৰ্তমান। CCTVটো এইখিনিতে পাইছিলে ন? CCTV লোকেশ্যন আমাৰ IC ছাৰে জানিব, সেইটো সুধি ল'ব। এনে কি কৈছে ছাৰে, কি কৈছিলে? ছাৰে CCTV ফুটেজটো অলপ দেখাইছে আমাক, চ' ইয়াতে ছাছপেক্ট কৰিছে কাৰণে আমাৰ এই মানে ইয়াত পৰি যোৱাৰ সন্দেহ কৰিছে নেকি? হয়, এই আমাৰ ভোটৰ আছে। নিশ্চয়কৈ SDRF NDRFৰ শীৰ্ষ বিষয় আছে, আমি তেওঁলোকৰ পৰা আমি জানিব খুজিম যে আচলতে এইটোৱে স্থান, যিটো স্থানত আচলতে তেখেতৰ CCTVৰ যি ফুটেজ আহিছে, ফটো আহিছে, সেই ফটোৰ এইটোৱে লোকেশ্যন পাইছে, আৰু তেওঁৰ মোবাইলৰ যি লোকেশ্যন, সেই লোকেশ্যনো কিন্তু এই স্থানতে যিহেতু দেখিছিল, গতিকে এই স্থানতে হয়তো পৰি যোৱাৰ আশংকা কৰিছে যে তেওঁ যিহেতু শাৰীৰিকভাৱে যথেষ্ট অসুস্থ। প্ৰাথমিক খবৰ মতে আমি লতাশিল থানাৰ অফিচাৰৰ লগত যোগাযোগ হৈছে, তেখেতৰ লগত যোগাযোগ হোৱাত তেখেতে এই স্থানখিনি মানে দেখুৱাই দিছে, ইয়াতে সন্দেহজনক, আৰু ইয়াতে আপোনাৰ ভৰিৰ খোজো অলপ পোৱা গৈছে। ভৰিৰ খোজ পোৱা হিচাপে আমি ইয়াৰ পৰা লাইন চাৰ্জ কৰা হৈছে। প্ৰাথমিক অৱস্থাত আমি এক্সটাৰ্নেল হিচাপে আমি চাই লৈছোঁ SDF টিমৰ লগত, আৰু লাইন চাৰ্জ কৰা হৈছে। তাৰ পৰৱৰ্তী আকৌ আমি যিটো ছাইড চিনবিলাক আমি মাৰি গৈ আছোঁ, ছাইড ব্ৰহ্মপুত্ৰ ছাইড, মিডিল ছাইড, একদম সমাজত তেখেতে কেতিয়াও নাযায়, যদি পৰিছে তেখেতে সন্দেহজনকভাৱে ইনফৰ্মেশ্যন পোৱা হৈছে, যিহেতু আমি অফিচাৰ লগত আছে, তেখেতৰ লগতেই আমি গোটেই ছাইডবিলাক মাৰি আহিছোঁ। এতিয়া বৰ্তমান অলপ সময়ৰ কাৰণে বিৰতি লৈছোঁ আৰু ব্ৰেকফাষ্ট কৰিব লাগিব, যিহেতু ৰাতিপুৱাৰ পৰা অভিযানটো চলাইছে। চলোৱাৰ পিছত এতিয়া ব্ৰেকফাষ্ট কৰি পুনৰাই আৰু আমাৰ কিছুমান বস্তু অনা হ'ব, অনাৰ পিছত আকৌ পুনৰাই আমি লাইন চাৰ্জ কৰিম, আৰু আণ্ডাৰ ৱাটাৰ আমি চাৰ্জ কৰা হৈছে বৰ্তমান। নেক্সট পুনৰ আকৌ আমি ব্ৰিজৰ কাষলৈকে
আমি এইটো উদ্ধাৰ অভিযানৰ চেষ্টা কৰিম যেতিয়ালৈকে সন্ধান নাপায় তেতিয়ালৈকে আমি ভৰি খোজ এইখিনিতে আমাৰ অচি ছাৰে দেখুওৱা মতে আমি ইয়াতে চিনটো পাইছোঁ ভৰি খোজ আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব ইয়াতে আছে আৰু সেই মৰ্মে আমি ইয়াৰ পৰা লাইন চাৰ্জ কৰিছোঁ ইয়াতে পানীত আমাৰ SDRF দল আণ্ডাৰ ৱাটাৰত ভিতৰত সোমাই পেলাই চাৰ্জ কৰিছে যিহেতু ইয়াতে আঠা মাটি আছে আঠা মাটি থকাৰ কাৰণে আমি সন্দেহ ব্যক্ত কৰিছোঁ যদি মানুহজনৰ ভৰি সোমাই গৈছে তেওঁ ওলাই আহিব নোৱাৰে যেহেতু এপ্ৰক্স 68 ইয়াৰ্ছ 84 নহয় 68 ইয়াৰ্ছ ওল্ড ইয়েছ ইয়েছ যিজন পঢ়িছে 84 আচ্ছা আচ্ছা যি হয় সেইটো আমাৰ ধৰি লওক অলপ সেইটোত অলপ মানে ইফাল সিফাল হৈ যাব পাৰে আৰু যিটো ইনফৰমেশ্যন পোৱা মতে আপোনালোকক কৈছোঁ আৰু আমি দেখিছোঁ নহয় পৰি যোৱা আমি দৃশ্যাংশ দেখা নাই তেখেতে খোজকাঢ়ি আহি আছে খোজকাঢ়ি এইপিনেদি যিটো আপোনাৰ আপোনাৰ ৱাটাৰ বটলিং প্লেণ্টটো দেখিছে ইয়াৰ পৰা খোজকাঢ়ি অহা ফুটেজটো দেখিছোঁ সেই মৰ্মে ইয়াতে আহি থাকোঁতে তেখেতসকলে কি পৰ্যায়ত পৰিলে সেইটো আমি ধৰক প্ৰত্যক্ষ কৰা নাই আৰু যিহেতু আইউটনেছ বৰ্তমান অহা নাই আইউটনেছে ধৰক অচি ছাৰক খবৰ দিছে সেই মৰ্মে ইয়াতে উদ্ধাৰ অভিযান আমি আৰম্ভ কৰিছোঁ এইটো কিমান সময়ত আচলতে এইখিনি স্থানত দেখা কিবা এনেকুৱা কৈছে নেকি CC কেমেৰা ভিজুৱেল কিমান সময়ত আপোনালোকে লাভ কৰিব 10 বজামান সেইটো আমি CC কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ আমাৰ অচি ছাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে আহি থকা পজিশ্যনটোহে আমি দেখিছোঁ কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশ্যনটো আমি CC কেমেৰাত পোৱা নাই ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি ভৰি খোজটো জনাৰ মতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতাযোৰ খুলি থৈ গৈছে জোতাৰ খোজটো আছে জোতা আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকৈ আমি চাইছোঁ বা অচি ছাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব তেখেতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পায়জামা চুট আছে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ যিহেতু আমি নিজে চকুৰে দেখা নাই প্ৰাথমিক ইনফৰমেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰিছোঁ নিশ্চয়কৈ আচলতে এই স্থানতে মই পুনৰ এটা দেখাব খুজিম যে এই স্থানত ৰমেন বৰুৱাৰ জোতাৰ খোজ আচলতে সেই সময়ত যেতিয়া আৰক্ষীৰ যিসকল লোক আছিল সেইসকল লোকে ইয়াত জোতাৰ এটা খোজ এই স্থানত আচলতে দেখিছিল যে সেই অনুপাতে যে তেওঁ অহাৰ যিটো আচলতে ফুটেজ যে এই দেখিছে যে আৰক্ষী বিষয়াগৰাকী আমাক দেখাইছে যে এই স্থানত জোতাৰ খোজ আছিল সেইখিনি সময়ত অন্য কোনো লোক আচলতে ইয়ালৈ অহা নাই গতিকে সেই জোতাৰ খোজৰ ওপৰত এই মুহূৰ্তত লক্ষ্য কৰি আচলতে তেওঁলোকে অভিযান যে তেওঁ হয়তো যিহেতু ইয়াত বোকা মাটি আৰু আঠা মাটি গতিকে সেই তেওঁ হয়তো ইয়াত যদি ভুলবশতঃ যদি ইয়াত পৰি গৈছে তেতিয়াহ'লে তেওঁ যিহেতু জোতা পিন্ধি আছিল গতিকে তেওঁ উভতি আহিব নোৱাৰিব গতিকে কিন্তু ইয়াতে আপোনাৰ এই জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰথম অৱস্থাত ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেশ্যনটো আমাৰ আৰম্ভ কৰিছোঁ পৰিয়ালৰ লোকক আপোনালোকে অৱগত কৰাইছে নেকি আমাৰ পৰিয়ালৰ লোকৰ লগত কোনো সম্পৰ্ক হোৱা নাই তেখেতসকলে যদি ইয়াতে ওচৰতে আছে তেখেতৰ এড্ৰেছ মতে লতাশিলৰ কাষতে থকা বুলি আমাক জনাইছে অচি ছাৰে সেই মৰ্মে তেখেতসকলে আমাৰ লগত যোগাযোগ কৰা নাই যিহেতু আমি চাৰ্চ অপাৰেশ্যনত ব্যস্ত হৈ আছোঁ আমি তেখেতসকলৰ লগত যোগাযোগ কৰাৰ ধৰক এতিয়া সময়ো নাই আমাৰ প্ৰথম অৱস্থা হৈছে আমাৰ কামটো ছাকচেছ হ'ব লাগে সেইটোৱে আমাৰ মূল লক্ষ্য কেইগৰাকী দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ 3গৰাকী আহিছে আৰু প্ৰয়োজন হ'লে আমাৰ 2-3জনে ছাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোকৰ বহুত সোঁত আছে আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ SDRF দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেশ্যনটো আৰম্ভ কৰা হৈছে আৰু এতিয়া কিছু সময়ৰ কাৰণে অলপ তেখেতসকলক ৰিলেক্স দিয়া হৈছে যিহেতু পানীৰ তলত গ'লে অলপমান তেনেকুৱা ধৰণৰ অসুবিধাৰ সৃষ্টি হয় ব্ৰেকফাষ্টো কৰা নাই বিশেষকৈ আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম সেই মানুহজনক কোনোবা ঠাইত যিহেতু চোলা পিন্ধি আহিছে কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো আমাৰ এইটো
সন্দেহ। হয়, বিৰিঞ্চি আনুমানিক আৰু সন্দেহৰ ভিত্তিত এই সাৰ্চ অপাৰেশ্যন উদ্ধাৰ অভিযান চলি আছে। শৰাইঘাট দলং পৰ্যন্ত চলিব উদ্ধাৰ অভিযান। আপুনি থাকিব, উদ্ধাৰ অভিযানৰ প্ৰতিটো তথ্য আগবঢ়াই যাম আমাৰ দৰ্শকসকলক পৰৱৰ্তী সময়ত। ধন্যবাদ বিৰিঞ্চি এই মুহূৰ্তত। গুড মৰ্নিং 18ত আমি পুনৰ আগবঢ়াইছোঁ টপ হেডলাইনছ। টপ হেডলাইনছ আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ। সোমবাৰে পুৱাৰে পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা। পুৱা 10:30 ঘৰৰ পৰা ওলাই যোৱাৰ পিছৰে পৰাই সন্ধানহীন ৰমেন বৰুৱা। লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন লাভ কৰে আৰক্ষীয়ে। সোমবাৰে পুৱাৰে পৰা বৰ্তমানলৈ বন্ধ ৰমেন বৰুৱাৰ মোবাইল ফোন। উদ্বিগ্ন মুখ্যমন্ত্ৰী। আজি ঘোষণা হ'ব APSCৰ ADO নিযুক্তি কেলেংকাৰীৰ দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ। APSCৰ অধীনৰ কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে। মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ। 11 জনক দোষমুক্ত ঘোষণা আদালতৰ। নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা। ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা। নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ। আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত। লাহৰী ঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু। কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ। ৰাইজৰ তৎপৰতাত নিৰ্বাপিত জুই। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা। 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান। বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ। 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপিৰ ত্যাগী 2 জ্যেষ্ঠ নেতাই। উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত। সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ। কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু। কংগ্ৰেছৰ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ত দ্বাৰস্থ হাফিজ ৰছিদ। মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড। বিধ্বংসী জুই নিৰ্বাপন কৰা হ'ল যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক। ঘটনাৰ তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ। টপ হেডলাইনছ আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। পৰিৱেশ ভংগ হ'বলৈ নিদিব, এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ। 5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়াতো শুনক, কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে। চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব। সেইখিনিতো আৰু বেয়া পাই লাভ নাই। গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে। আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ। ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ 5 সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিব হুছেইনৰ। কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে কৈছিল, যদি কংগ্ৰেছে 5 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব 5 সমষ্টিত প্ৰাৰ্থী। ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম। আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ। কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে,
কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই আমাৰ গোটেই আমাৰ যিমানবিলাক উপনিৰ্বাচন হ'ব উপনিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণজ্যোতি গগৈ বাদ বিবাদ অৰিয়া অৰি আমাৰ লক্ষ্য নহয় লক্ষ্য আমাৰ 2026 সেয়ে 2026ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰী পতনৰ মূল বুলি নীতিপাত দিলে ভূপেন অখিলক এৰা ধৰা আৰু বুজা পৰা এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি আমি অহংকাৰ কৰিলে পতন হ'ব যোনে নকৰো লাগিলে বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণজ্যোতি গগৈৰ অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয় 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অখিল গগৈক পিছে তথাকথিত বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যি বস্তু লৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে উচিত মূল্য মানে এতিয়া আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম যিকেইটা বানপানীৰ পৰা মৰি পেলাই বাচা আছিলে তাকো বেচিবলৈ বজাৰ কৰিলে দাম নাপাওঁ আমি কিনিবলৈ গ'লে ওপৰত যি দাম লয় অসহায় ৰাজ্যৰ কৃষক ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে শুহি খাইছে কৃষিজীৱী গয়াৰ তেজ চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগীয়ে নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে 20 ঘণ্টাৰ পিছতো সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন সোমবাৰে নিশা আৰক্ষীৰ লগতে পৰিয়াল তথা জুবিন গাৰ্গে লতাশিলৰ আশে-পাশে চলালে অভিযান কিন্তু এই পৰ্যন্ত কোনো সূত্ৰ উলিয়াব পৰা নাই নিখোজ বিশিষ্ট সংগীত পৰিচালকগৰাকীৰ বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা টেলিফোনযোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰে উদ্ধাৰৰ বাবে মোতায়েন কৰা হৈছে বৃহৎ আৰক্ষীৰ দল প্ৰবীণ সাংবাদিক হাইদৰ হুছেইন অসুস্থ গুৰুতৰভাৱে অসুস্থ হাইদৰ হুছেইনক জিএমচিএইচত ভৰ্তি 5 দিন আইচিইউত থকাৰ পিছত কেবিনলৈ স্থানান্তৰ 19 জুলাইত বাথৰুমত পৰাৰ পিছৰে পৰা অসুস্থ হৈ আছে প্ৰবীণ সাংবাদিকগৰাকী সম্প্ৰতি হাইদৰ হুছেইন বিপদমুক্ত বুলি জনাইছে চিকিৎসকে নাহৰকটীয়াত ছাগলী চোৰৰ সন্দেহত এজন যুৱকক দাড়ি ঘপিয়াই অতি নৃশংসভাৱে হত্যা অৰ্জুন গোৱালা নামৰ যুৱকজনক খেদি দাড়ি ঘপিয়াই হত্যা কৰে নাহৰকটীয়া চাহ বাগিচাৰ অনুপ গোৱালা আৰু পত্নী ইদু গোৱালাই এই ঘটনাৰ পাছতে চাহ বাগিচাখনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হত্যাকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীত অৰ্জুন গোৱালাৰ পিতৃয়ে 2 হত্যাকাৰীৰ বিৰুদ্ধে দাখিল কৰিছে গোচৰ এই গোচৰৰ ভিত্তিত হত্যাকাৰী অনুপ গোৱালা আৰু পত্নী ইন্দু গোৱালাক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত 2 হত্যাকাৰীৰ ওপৰত মাৰাথন জেৰা অব্যাহত ৰখাৰ লগতে হত্যাকাণ্ডত ব্যৱহৃত দাখন বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান তিনিচুকীয়াৰ ফিলোবাৰীত লোমহৰ্ষক ঘটনা মাতৃক জীৱন্তে সমাধিস্থ পুত্ৰৰ ঘৰৰ পিছফালে গাঁত খান্দি পুতিলে মাতৃক ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ গাঁত খান্দি উদ্ধাৰ কৰে মহিলাগৰাকীক দীৰ্ঘদিন ধৰি পেৰালাইচিছত আক্ৰান্ত হৈ আছিল মাতৃ বুধুনী লাকৰা অভিযুক্ত গাব্ৰিয়েল লাকৰাক গ্ৰেপ্তাৰ আৰক্ষীৰ তিনিচুকীয়াৰ লংচোৱালস্থিত শিক্ষা দাগ গুৰুকুলত ভয়ংকৰ অগ্নিকাণ্ড বিদ্যালয়খনৰ ওপৰ মহলাৰ ছাত্ৰাবাসত অগ্নিকাণ্ড অৱশ্যে অগ্নিকাণ্ডৰ ঘটনাৰ সময়ত ছাত্ৰাবাসটোত নাছিল কোনো ছাত্ৰ গ্ৰীষ্মকালীন বন্ধৰ বাবে ছাত্ৰসকল গৈছিল ঘৰলৈ বান বিধ্বস্ত কলিয়াবৰত চহা কৃষকৰ হাহাকাৰ অৱস্থা মূৰে কপালে হাত দিবলগীয়া পৰিস্থিতিত দুৰ্ভগীয়া কৃষকৰ জখলাবন্ধাৰ কেৰিবাকৰিত প্ৰায় 8 বিঘা কৃষিভূমিত কেইবা লক্ষাধিক টকাৰ শাক পাচলিৰ লগতে অন্যান্য খেতি নষ্ট কৰিলে হাতীমূৰাৰ প্ৰলয়ংকাৰী বানে
নতুন দিল্লীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অহা 3 দিন ধৰি নতুন দিল্লীতে থাকিব মুখ্যমন্ত্ৰী সোমবাৰে প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰীৰ সৈতে অসমৰ শেহতীয়া বান পৰিস্থিতিক লৈ আলোচনা কৰে মুখ্যমন্ত্ৰীয়ে মোমায়েকৰ ঘৰলৈ যোৱা ছাত্ৰৰ হলিল সমাধি চিপাঝাৰত মোমায়েকৰ ঘৰলৈ ফুৰিবলৈ যোৱা ছাত্ৰৰ মৃত্যু সপ্তম শ্ৰেণীৰ ছাত্ৰ বনজিৎ ডেকাৰ কৰুণ মৃত্যু মৃত কণমানি ছাত্ৰজনৰ ঘৰ চাংচাৰিত পশ্চিম কাৰ্বি আংলঙৰ খেৰণিত অঘটন পুখুৰীত গা ধুবলৈ গৈ হলিল সমাধি 2 যুৱকৰ অনিশ চৌহান মহিন্দ্ৰ চৌহানৰ মৃত্যু ইতিমধ্যে উদ্ধাৰ হৈছে 2 যুৱকৰ মৃতদেহ কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্নিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ 16 আগষ্টৰ পৰা নিযুত মইনাৰ প্ৰপত্ৰ বিতৰণ কৰা হ'ব মহাবিদ্যালয় উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহত নামভৰ্তি কৰা ছাত্ৰীসকলে বিনামূলীয়া প্ৰপত্ৰ লাভ কৰিব এই প্ৰপত্ৰ পূৰণ কৰি 10 বা 12 ছেপ্টেম্বৰৰ ভিতৰত উভতাই দিব লাগিব নিযুত মইনা আঁচনিৰ ধন ছাত্ৰীসকলে 1 অক্টোবৰৰ ভিতৰত একাউণ্টত ধন প্ৰদান কৰাৰ লক্ষ্য স্নাতক পৰ্যায়লৈকে ছাত্ৰীসকলে লাভ কৰিব নিযুত মইনা আঁচনিৰ ধন প্ৰকাশ পালে নিচামুক্তি কেন্দ্ৰৰ এছঅপি মন্ত্ৰী পীযুষ হাজৰিকাই সংবাদমেলযোগে প্ৰকাশ কৰে নিচামুক্তি কেন্দ্ৰসমূহক লৈ প্ৰস্তুত কৰা এছঅপি চিকিৎসক নাৰ্ছ অবিহনে খুলিব নোৱাৰিব নিচামুক্তি কেন্দ্ৰ 25 গৰাকী ৰোগীৰ বিপৰীতে থাকিব লাগিব এগৰাকী নাৰ্ছ চিকিৎসকৰ লগত এমঅইউ থাকিব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰৰ চিকিৎসকৰ স্বাক্ষৰ অবিহনে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিব নোৱাৰিব কোনো ৰোগী নিচামুক্তি কেন্দ্ৰত ৰোগীৰ মৃত্যু হ'লে কঠোৰ ব্যৱস্থা ল'ব চৰকাৰে চাফ চিকুণ সুষম আহাৰ মুকলি ঠাইত থাকিব লাগিব নিচামুক্তি কেন্দ্ৰত ধনৰ অভাৱ হোৱাসকল থাকিব পাৰিব চৰকাৰী নিচামুক্তি কেন্দ্ৰত অসমত চৰকাৰৰ 6টা নিচামুক্তি কেন্দ্ৰ আছে নিচামুক্তি কেন্দ্ৰৰ পৰা ওলাই আহিয়ে নিজে খুলিব নোৱাৰিব ৰিহেব চেণ্টাৰ ন্যূনতম 3 বছৰৰ পিছতহে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ নিচামুক্তি কেন্দ্ৰত থকা কাৰ্যালয়ৰ সহায়ক হ'ব লাগিব স্নাতক ডিগ্ৰীধাৰী অসমত বৰ্তমান 500ৰো অধিক নিচামুক্তি কেন্দ্ৰ আছে যদিও সবিশেষ তথ্য বিভাগৰ হাতত নাই বুলি সদৰি কৰে মন্ত্ৰী পীযুষ হাজৰিকাই নিচামুক্তি কেন্দ্ৰক লৈ কেইবাটাও এছঅপি ঘোষণা কৰে মন্ত্ৰীগৰাকীয়ে গাঁৱে গাঁৱে ৰিহেব চেণ্টাৰ খুলিব নোৱাৰিব আনহাতে সপ্তাহত 2 দিন চিকিৎসকৰ জৰিয়তে চিকিৎসা কৰাব লাগিব প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থাকিব লাগিব মনোবিজ্ঞানী যিসমূহ নিচামুক্তি কেন্দ্ৰই এতিয়ালৈকে পঞ্জীয়ন কৰা নাই তেওঁলোকে 3 মাহৰ ভিতৰত পঞ্জীয়ন কৰিব লাগিব অন্যথা নিচামুক্তি কেন্দ্ৰ বন্ধ কৰি দিয়া হ'ব লগতে প্ৰতিটো নিচামুক্তি কেন্দ্ৰত থকা ৰোগীৰ HIV টেষ্ট বাধ্যতামূলক বাংলাদেশত হোৱা প্ৰতিবাদৰ ফলত এতিয়া উত্তপ্ত হৈ আছে চুবুৰীয়া ৰাষ্ট্ৰখন ইতিমধ্যে হিংসাত্মক ঘটনাত ক্ষতিগ্ৰস্ত লোকক পশ্চিমবংগত আশ্ৰয় দিবলৈ আগ্ৰহ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বিজেপিত খহনীয়া অব্যাহত শীঘ্ৰে বিজেপি এৰিব বিজেপিৰ ৰাজ্যিক নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈয়ে অচিৰেই খহনীয়া সৃষ্টি হোৱাৰ দিশে যোৰহাট বিজেপি নেতা ঈশ্বৰ প্ৰসন্ন বৰদলৈয়ে অচিৰেই যোগদান কৰিব কংগ্ৰেছ দলত ইয়াৰ পূৰ্বে কংগ্ৰেছ দলৰ পৰা বিজেপিত যোগদান কৰিছিল বৰদলৈয়ে আগন্তুক উপনিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছতে সামগুৰি সমষ্টিত নিৰ্বাচনী কুচকাৱাজ চলিছে কংগ্ৰেছ আৰু বিজেপি মিত্ৰজোঁটৰ দুয়োটা দলৰ মাজত সামগুৰি সমষ্টিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইন ধুবুৰীৰ পৰা সাংসদ হোৱাৰ পাছতেই সমষ্টিটোত উপনিৰ্বাচনৰ বাবে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে চৰ্চালৈ আহিছে ৰকিবুলৰ পুত্ৰ তানজিল হুছেইনৰ নাম আনহাতে সাংসদ ৰকিবুল হুছেইনৰ দুৰ্গ হিচাপে খ্যাত সামগুৰি সমষ্টিত এইবাৰ বিজেপিৰ নেতৃত্বত বিজয় ধ্বজা উৰুৱাবলৈ সাজু হৈছে বিজেপিৰ কৰ্মকৰ্তাসকল এইবাৰৰ উপনিৰ্বাচনত সামগুৰিত ৰকিবুল হুছেইনৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতি উফৰাই দিয়াৰ হুংকাৰ সমষ্টিটোৰ বিজেপি মিত্ৰজোঁটৰ কৰ্মকৰ্তাসকলৰ এপিএসসি কেলেংকাৰী ৰায়দান এপিএসসি কেলেংকাৰীৰ মূল খলনায়ক ৰাকেশ পাল সহ 32 জনক দোষী সাব্যস্ত আনহাতে 11 জনক এই কেলেংকাৰীৰ পৰা দোষমুক্ত ঘোষণা আদালতৰ ৰাকেশ পাল সামিদুৰ ৰহমান বসন্ত দলে সহ 32 জনক দোষী সাব্যস্ত আদালতৰ দুৰ্নীতি নিবাৰক আইনৰ 7 নম্বৰ ধাৰাৰ অধীনত 7 বছৰৰ কাৰাদণ্ড বিহা হ'ব দোষী সাব্যস্তসকলক দুধনৈ ৰংজুলি থানাৰ অন্তৰ্গত বৰপথাৰ গাঁৱত পাহান স্বামীয়ে পত্নীক চলালে অকথ্য নিৰ্যাতন তফিকুল ইছলাম নামৰ দানৱৰূপী স্বামীয়ে মহিলাগৰাকীৰ মুখত কাপোৰ ভৰাই চলালে যৌন নিৰ্যাতন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক ইতিমধ্যে অচেতন অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ইতিমধ্যে পাহান স্বামী তফিকুল ইছলাম আৰু পৰিয়ালৰ বিৰুদ্ধে ৰংজুলি আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে ভুক্তভোগী মহিলাগৰাকীয়ে লগতে দানৱৰূপী স্বামী কঠোৰৰ পৰা কঠোৰ শাস্তি প্ৰদানৰ দাবী মহিলাগৰাকীৰ কৃষ্ণাইৰ অসম মেঘালয় সীমান্তত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ নয়াপাৰা ৰাভাপাৰাৰ পথৰ দাঁতিত উদ্ধাৰ মৃতদেহ এতিয়াও চিনাক্ত হোৱা নাই উদ্ধাৰ হোৱা যুৱতীগৰাকীৰ মৃতদেহ কোনো দুৰ্বৃত্তই যুৱতীগৰাকীক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ
মহানগৰীৰ গড়চুক আৰক্ষীৰ জালত এটা বৃহৎ জুৱাৰী গ্যাং গড়চুকৰ কটাহবাৰীৰ কুইন কাছা হাউচৰ পৰা দেওবাৰে নিশা 10 জুৱাৰীক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে ধৃত জুৱাৰীকেইটাৰ পৰা 3 লক্ষাধিক টকা তাছপাত মোবাইল ফোন 10টা আৰু 5খন মটৰচাইকেল জব্দ হাজোত পুনৰ কণ্টেইনাৰে জব্দ হেৰোইন দেওবাৰে নিশা হাজো আৰক্ষীয়ে মহাদেৱ টোলাত অভিযান চলাই জব্দ কৰিলে 18 শতাধিক ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ ধনেশ্বৰ দাস ওৰফে কচু নামৰ ড্ৰাগছ ব্যৱসায়ীটোৰ ঘৰত অভিযান দীৰ্ঘদিনে ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত থকাৰ অভিযোগ ধনেশ্বৰৰ বিৰুদ্ধে বাহৰ চুঙাৰ ভিতৰত লুকুৱাই ৰখা অৱস্থাত হাজো আৰক্ষীয়ে জব্দ কৰে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসমূহ মায়ঙৰ বুঢ়াবুঢ়ী পাহাৰত ড্ৰাগছ সৰবৰাহকাৰী আটক দেওবাৰে নিশা কুৰাণীবৰী আঞ্চলিক আমচুৰ এটা সজাতি দলে অভিযান চলাই 9টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 154টা খালী কণ্টেইনাৰসহ একাব্বৰ আলী নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰে মানকাছৰৰ সুকচৰত চাঞ্চল্যকৰ ঘটনা পথাৰত মুণ্ডহীন অৱস্থাত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ প্ৰায় 200 মিটাৰ নিলগত উদ্ধাৰ এটা চিহ্নহীন মুণ্ড মানকাছৰ জিলাৰ সুকচৰ থানাৰ অন্তৰ্গত ভুটিয়াডাঙ্গা গাঁৱত ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা মৃতদেহক লৈ চাঞ্চল্য জিএছটি ফাঁকি দিয়াৰ অভিযোগত তেজপুৰত জিএছটি ভিজিলেন্সৰ অভিযান কেন্দ্ৰীয় শুল্ক সেৱা কৰ বিভাগৰ উপ আয়ুক্তৰ কাৰ্যালয়ত চলিল অভিযান দেওবাৰে নিশা 11 বজাত কাৰ্যালয়টোত উপস্থিত হয় অভিযানকাৰী দল কৰিমগঞ্জৰ বদৰপুৰত চাঞ্চল্যকৰ ঘটনা পত্নীৰ মৃত্যুৰ পাছতে স্বামীয়ে বাছি ল'লে আত্মহননৰ পথ ৰতন পাল নামৰ লোকজনৰ আত্মহনন 6 দিন পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল ৰতন পাল বিবাহৰ পাছতে পত্নীৰ ৰহস্যজনক মৃত্যু পত্নীক হত্যা কৰি নিজৰ চৰম পথ বাছি লোৱাৰ সন্দেহ ৰাইজৰ চৰাইদেউৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত হিংৰিজানত 9ম শ্ৰেণীৰ ছাত্ৰৰ ৰহস্যজনক আত্মহত্যা দেওবাৰে দিনৰ ভাগত হিংৰিজান আটছা উপশাখা সমিতিৰ উদ্যোগত কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা অনুষ্ঠানত অংশ লৈছিল মাজনিশা হিংৰিজান মধ্য ইংৰাজী বিদ্যালয়ত ছাত্ৰজনৰ চিপ লাগি থকা অৱস্থাত উদ্ধাৰ হয় মৃতদেহ চৰাইদেউত সংঘটিত হয় বৃহৎ পৰিমাণৰ চৰকাৰী চাউল কেলেংকাৰী মৰাণ খটখটিস্থিত ধান ক্ৰয় কেন্দ্ৰৰ পৰা চৰকাৰী ধান লোৱাৰ পিছত এফচিআইক চাউল দিয়া নাই ৰয়েল আহাৰ নামৰ প্ৰতিষ্ঠানটোৱে বিগত 10 দিন ধৰি মোবাইল ফোন অফ কৰি আত্মগোপন কৰি আছে ৰয়েল আহাৰ নামৰ ধান মিল প্ৰতিষ্ঠানটোৰ স্বত্বাধিকাৰী অজিত দে আৰু তেওঁৰ পৰিয়ালবৰ্গ তিনিচুকীয়াৰ ডিগবৈত কাঠফুলাৰ দৰে গঢ় লৈ উঠা ৰমৰমীয়া ব্যৱসায় এতিয়া চলিছে অনুজ্ঞাপত্ৰবিহীন একাংশ লেবৰেটৰীৰ নিউজ 18ৰ সাংবাদিকৰ নিজা অনুসন্ধানত পোহৰলৈ আহিছে দীৰ্ঘদিন ধৰি ৰোগীৰ জীৱনক লৈ হেতালি খেলি অহা এই লেবৰেটৰীসমূহৰ ভিতৰত তথ্য ধেমাজিৰ জিয়াঢলত মাছ মাৰিবলৈ গৈ শনিবাৰে সন্ধানহীন হোৱা গণেশ বৰ্মনৰ মৃতদেহ উদ্ধাৰ ধেমাজিৰ সমৰাজানৰ জিয়াঢল নৈত উপঙি থকা অৱস্থাত 3 দিনৰ পিছত উদ্ধাৰ হয় মৃতদেহ দুধনৈৰ দুধৰ্ষ চোৰ আটক দুধনৈৰ হাতখোলাত থকা অনুকূল চিল নামৰ লোক এজনৰ ঘৰত চুৰি কৰিবলৈ আহি হাতেলোতে ধৰা পৰিল চোৰ স্থানীয় ৰাইজে ধৰা চোৰটো ধূপধৰা নতুন হাছৰাবাৰীৰ ফৰিদুল ইছলাম পাছত চোৰটোক গতাই দিয়ে আৰক্ষীক মালিগাঁৱত ৰঘুবেন্দ্ৰ কুমাৰ হত্যাকাণ্ডক লৈ ন তথ্য পোহৰলৈ এই হত্যাকাণ্ডৰ ঘটনাত জড়িত হত্যাকাৰী ৰাজাক লৈ আৰক্ষীয়ে চলাইছে অভিযান মালিগাঁৱৰ গৌশালাত আৰক্ষীয়ে অভিযান চলাই এগৰাকী মহিলাৰ ঘৰত বহুকেইটা মোবাইল উদ্ধাৰ কৰে জব্দকৃত মোবাইল ফোন কেইটা ৰাজা আৰু অন্যান্য লোকৰ পৰা বন্ধকত ৰাখিছিল বুলি উল্লেখ কৰে ধৃত মহিলাগৰাকীয়ে আৰক্ষীয়ে ধৃত মহিলাগৰাকীক লৈ বৰ্তমানলৈ অভিযান চলাই আছে কোটাবোচা অব্যাহত ৰাখিছে ব্যৱসায়ী অশোক গোৱেল হত্যাকাণ্ডত জড়িত আন 2 অভিযুক্তক গ্ৰেপ্তাৰ দেওবাৰে নিশা মেঘালয়ৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বিমল ৰাভা আৰু ৰুস্তম ৰাভা নামৰ 2 হত্যাকাৰীক আগিয়া থানা আৰক্ষীয়ে অভিযান চলাই গ্ৰেপ্তাৰ কৰে দুয়োকে বিগত 20 দিনে সন্ধান নাই কলিয়াবৰৰ নিজ চিলাবন্ধা গাঁৱৰ প্ৰহ্লাদ মণ্ডল নামৰ লোকজনৰ প্ৰহ্লাদ মণ্ডল 2 জুলাইৰ পৰা পথাৰলৈ যোৱাৰ পৰাই নিখোজ হৈ আছে ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছিল যদিও আৰক্ষীয়ে প্ৰহ্লাদ মণ্ডলক বিচাৰি উলিয়াব পৰা নাই কোনো সম্ভেদ যোৰহাটত ডাম্পাৰত দৌৰাত্মত প্ৰাণ গ'ল এগৰাকী কিশোৰীৰ যোৰহাটৰ বৰহুজ পথাৰৰ সমীপত ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোডত সংঘটিত হয় দুৰ্ঘটনা পথেৰে গৈ থকা কিশোৰীগৰাকীক মহতিয়াই নিয়ে ডাম্পাৰখনে নিহত কিশোৰীগৰাকীৰ নাম মনীষা দাস খাদ্য আৰু অসামৰিক যোগান নিগম পৰিসমিতিৰ দ্বাৰা সংগৃহীত ধানৰ পৰা প্ৰস্তুত চাউল ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অধীনত বিতৰণ প্ৰক্ৰিয়া শুভ উদ্বোধন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে উদ্বোধন কৰে চাউল ৰাজহুৱা বিতৰণ প্ৰক্ৰিয়া গহপুৰৰ পূৰববাৰী 7 নম্বৰ ৱাৰ্ডত পথৰ দুৰৱস্থা বোকাময় পথেৰে দৈনিক গাঁওবাসীৰ যাতায়াত উপায়ন্ত ৰাইজে পথৰ ওপৰতে ভূঁই ৰুই সাব্যস্ত কৰিলে প্ৰতিবাদ দীৰ্ঘদিন ধৰি পথছোৱা মেৰামতি নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে
Strong মানে might and still. বা 200% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগী দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে যাৰ ফলশ্ৰুতিত দুৰ্দশাই লগ নেৰা হৈছে চহা কৃষকক মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে এফালে মধ্যভোগীৰ দপদপনি আনফালে চৰকাৰৰ নীৰৱতা বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত মুঠি মোকলোৱা কৃষিজীৱী ৰাইজৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট যি বস্তুলৈ ওলাইছে উচিত মূল্যটো আমাক নিদিয়ে উচিত মূল্য মানে এথেন আৰু আমি আৰু খেতিবিলাকৰ আৰু কি উচিত মূল্য পাম যিকেইটা বানপানীৰ পৰা মৰি পেলাই বাচা আছিলে তাকো বেচিবলৈ বজাৰ কৰিলে দাম নাপাওঁ আমি কিনিবলৈ গ'লে ওপৰত যি দাম লয় অসহায় ৰাজ্যৰ কৃষক ৰাজ্যৰ কৃষকৰ হাতত নাই বজাৰ ব্যৱস্থা ৰাজ্যৰ বজাৰ আৰু পথাৰত দপদপাই ফুৰিছে দালাল ৰূপী এছবিআই কৃষকক উৎপাদিত সামগ্ৰীৰ বজাৰ দিয়াত গুৰুত্ব নাই চৰকাৰৰ চৰকাৰ প্ৰশাসনে নিয়ন্ত্ৰণ কৰিব নোৱাৰা মধ্যভোগীয়ে শুহি শুহি খাইছে কৃষিজীৱী গয়াৰ তেজ চলে বলে কৌশলে পানীৰ দৰত কৃষকৰ উৎপাদিত সামগ্ৰী ক্ৰয় কৰি পকেট গৰম কৰিছে মধ্যভোগীয়ে শাক পাচলিত 200% পৰ্যন্ত মুনাফা অৰ্জন কৰে মধ্যভোগীয়ে দশকৰ পিছত দশক ধৰি ৰাজ্যৰ পথাৰ আৰু বজাৰ নিজৰ ৰাজত্ব চলোৱা মধ্যভোগীক নাকি লগাবলৈ ঢিল মানুহ পদক্ষেপ লোৱা নাই চৰকাৰ অথবা প্ৰশাসনে যাৰ ফলশ্ৰুতিত দুৰ্দশাই লগ নেৰা হৈছে চহা কৃষকক মধ্যভোগীয়ে হঠাতে সামগ্ৰীৰ দাম বঢ়োৱা আৰু কমাব পৰা ক্ষমতা নিজৰ হাতত ৰখাৰ বাবে এতিয়া খেতি কৰিবলৈ বাদ দিছে বহু কৃষকে এফালে মধ্যভোগীৰ দপদপনি আনফালে চৰকাৰৰ নীৰৱতা বাৰম্বাৰ হোৱা বানেও কঙাল কৰিছে অসমৰ কৃষকক মৰাণকে ধৰি ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বানে কৃষকৰ উৎপাদিত শস্য নষ্ট কৰি পেলোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈছে কেৱল কৃষি কাৰ্যৰে বছৰটোলৈ পেটৰ ভাত মুঠি মোকলোৱা কৃষিজীৱী ৰাইজৰ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট জাতীয় ফল নেমুক লৈ দালালি দালালৰ হাতোৰাত অসমৰ জাতীয় ফল নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক শিৱসাগৰত সদৌ মৰাণ ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ মৰাণ জনগোষ্ঠীক স্বায়ত্তশাসন আৰু জনজাতি মৰ্যাদা প্ৰদান নকৰাত সোমবাৰে শিৱসাগৰত দলমুখ চাৰিআলিত সাব্যস্ত কৰে প্ৰতিবাদ মধ্যভোগীৰ কবলত এতিয়া অসমৰ শাক পাচলিৰ বজাৰ চৰকাৰৰ উদাসীনতাৰ সুযোগ লৈ কৃষকসকলে পোৱা নাই উচিত বজাৰ মূল্য যাৰ বাবে বৃদ্ধি পাইছে অত্যাৱশ্যকীয় সামগ্ৰী তথা শাক পাচলিৰ দাম বজাৰত শাক পাচলিৰ দাম অত্যাধিক হাৰত বৃদ্ধি মধ্যভোগীৰ বাবে নলবাৰী কৃষকসকলে লাভ কৰা নাই উচিত মূল্য মঙলবাৰৰ পৰা হাইলাকান্দিত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীৰ 44 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন 4 দিনীয়াকৈ হাইলাকান্দিত অনুষ্ঠিত হ'ব এই অধিৱেশন গ্ৰীষ্মবন্ধৰ সময়ত চৰকাৰী চিকিৎসালয়ত শিক্ষকৰ ভিৰ শাৰীৰিক সক্ষমতা নিশ্চিতকৰণৰ বাবে প্ৰয়োজনীয় চাৰ্টিফিকেটৰ বাবে চিকিৎসালয়ত ভিৰ কৰিছে শিক্ষকসকলে চাকৰি লাভ কৰাৰ পাছত শিক্ষকসকলৰ পৰা বিচৰা হৈছে শাৰীৰিক সক্ষমতাৰ প্ৰমাণপত্ৰ গোসাইগাঁৱৰ মৰ্নৈ চাহ বাগিচাত বগা হাতীত পৰিণত কোটিটকীয়া জলজীৱন মিছন আঁচনি 2 বছৰ পূৰ্বে কাগজে পত্ৰই মৰ্নৈ চাহ বাগিচাত পানী যোগান প্ৰকল্প স্থাপন হ'ল ঠিকেই কিন্তু আজিলৈ নাপালে এটুপিও পানী ফকীৰগঞ্জত ব্ৰহ্মপুত্ৰ নৈৰ গৰাখহনীয়াৰ কালৰূপ বিগত 15 দিনৰ ভিতৰত ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত যা গ'ল 30টাকৈ পৰিয়ালৰ ঘৰ বাৰী লাহৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু কেইবাটাও বাসগৃহৰ লগতে জুইত যা গ'ল এখন মটৰচাইকেল পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ বিৰোধী ঐক্যমঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা
26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত মহানগৰীৰ ডিমৰিয়াত জাপানীজ এনচেফেলাইটিছত আক্ৰান্ত হৈ 5জন লোক এই সন্দৰ্ভত সোণাপুৰ ব্লক পিএইচচিৰ পৰা অঞ্চলে অঞ্চলে সজাগতামূলক পত্ৰিকা আঁঠুৱা অধিকৰণ ধোঁৱা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰে স্বাস্থ্য বিভাগে নুমলীগড়ত হাতীক খুন্দিয়াব খোজা টেংকাৰ চালকক আটক টেংকাৰ চালক নৱজ্যোতি বৰুৱাক আটক আৰক্ষীৰ বন বিভাগৰ গোচৰৰ ভিত্তিত নৱজ্যোতি বৰুৱাক আটক বৰ্তমান নুমলীগড় আৰক্ষীৰ জিম্মাত আছে নৱজ্যোতি বৰুৱা লেটেকুজান চাহ বাগিচাৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা হাতীক ইচ্ছাকৃতভাৱে টেংকাৰেৰে খুন্দিওৱাৰ চেষ্টা কৰিছিল নৱজ্যোতি বৰুৱাই কলিয়াবৰত অব্যাহত বন্যহস্তীৰ উপদ্ৰৱ হাতীমূৰাৰ দাঁতি কাষৰীয়া তপাহোলা অঞ্চলত দুটাকৈ বন্যহস্তীৰ বিচৰণ খাদ্যৰ সন্ধানত দিক বিদিক হেৰুৱাই জনাঞ্চলত বিচৰণ কাজিৰঙাৰ বন্যহস্তীৰ খাদ্যৰ সন্ধানত কলিয়াবৰৰ হাতীমূৰাৰ দাঁতি কাষৰীয়া জনাঞ্চলত মুক্ত বিচৰণ বন্যহস্তীৰ প্ৰায় 25জনীয়া হাতীৰ জাক এটা বিচৰণ কৰি আছে হাতীমূৰীয়াৰ দাঁতি কাষৰীয়া চাপৰি এলেকাত বোকাখাত চাহ বাগিচাত বাঘৰ আতংক বাঘক পিঞ্জৰাবদ্ধ কৰাৰ পৰিৱৰ্তে বন বিভাগে চাহ বাগিচাত পতাকা ফুটাই বাঘ খেদাৰ চেষ্টা চলাইছে তামুলপুৰৰ ভূটান সীমান্তত অব্যাহত বনৰীয়া হাতীৰ উপদ্ৰৱ দেওবাৰে নিশা তামুলপুৰৰ আঙাৰকাটা পলাশবাৰীত বনৰীয়া হাতীৰ উপদ্ৰৱ চলাই 10টাতকৈও অধিক পৰিয়ালৰ বাসগৃহ আচবাব বাচন বৰ্তন ভাঙি লণ্ডভণ্ড কৰে নগাঁৱৰ গমাৰিয়াটি হাবিগাঁৱত এডাল প্ৰকাণ্ড অজগৰ উদ্ধাৰ প্ৰায় 25 কেজি ওজনৰ 12 ফুট দৈৰ্ঘ্যৰ আঘাতপ্ৰাপ্ত অজগৰডাল নগাঁও কঠীয়াতলী আঞ্চলিক বন বিভাগৰ এটা দলে উদ্ধাৰ কৰে বান শুকুৱাৰ পিছত দক্ষিণ কাৰ্বি পাহাৰত আশ্ৰয় লোৱা বন্যপ্ৰাণীসমূহ এতিয়া পুনৰ গতি কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগলৈ বন্যপ্ৰাণীসমূহ যাতে সুকলমে উদ্যানলৈ প্ৰৱেশ কৰিব পাৰে তাৰ বাবে নিশাৰ ভাগত ট্ৰাকৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰিছে গোলাঘাট জিলা প্ৰশাসনে এইবাৰৰ বানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 215টা বন্যপ্ৰাণী বিভিন্ন কাৰণত মৃত্যু হৈছে ইয়াৰ বিপৰীতে ৰাষ্ট্ৰীয় উদ্যানখনত বানৰ মাজত আবদ্ধ হোৱা 157টা বন্যপ্ৰাণীক উদ্ধাৰ কৰে বন বিভাগে ধুবুৰীৰ যুগমায়া ঘাটত অঘটন ফকীৰগঞ্জৰ পৰা অহা যাত্ৰীবাহী জাহাজৰ খুন্দা 7খনকৈ মালবাহী নাৱত এই ঘটনাত 7জনকৈ লোক আহত তিয়কৰ বনাই বাৰেঘৰ পথাৰৰ কলিয়াপানীৰ জানত পৰি এজন যুৱকৰ সলিল সমাধি পথাৰলৈ কঠীয়া নি থকাৰ সময়তে দেওবাৰে বিয়লি কলিয়াপানী জানত ডুব গৈছিল প্ৰতাপ শইকীয়া নামৰ লোকজন চাংচাৰীৰ সমীপৱৰ্তী আঠিয়াবৈ গাঁৱৰ আকাংক্ষা কৃষি গোটৰ প্ৰশংসনীয় পদক্ষেপ কৃষি গোটে প্ৰতিবাৰৰ দৰে এইবাৰো বানত ক্ষতিগ্ৰস্ত কৃষকসকলক সকাহ দিয়াৰ উদ্দেশ্যে সিঁচিছিল 3 কুইণ্টল ধানৰ কঠীয়া বানৰ পাছত কৃষি পথাৰখন যাতে চন পৰি নৰয় তাৰেই সকাহ দিয়াৰ উদ্দেশ্যে বিনামূলীয়াকৈ বিতৰণ কঠীয়াসমূহ ঢেকিয়াজুলিৰ বানপীড়িত অঞ্চল বছাশিমলু চিতলমাৰী যাতায়াতৰ নামত দুৰ্ভোগ বৰচলা বিলত টুলুঙা নাৱেৰে শ লোকে কৰিছে বিপদসংকুল যাতায়াত কামপুৰৰ বুকলুঙত ভয়াবহ পথ দুৰ্ঘটনা পথৰ কাষত থকা গছত তীব্ৰবেগী মটৰচাইকেলৰ খুন্দা দুৰ্ঘটনাত থিতাতে নিহত মটৰচাইকেল আৰোহীজনৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই দুৰাৰোগ্য ৰোগত আক্ৰান্ত শান্তু নামৰ এটি কণমানি শিশুৰ চিকিৎসাৰ দায়িত্ব ল'লে মুখ্যমন্ত্ৰীয়ে শীঘ্ৰেই বেংগালুৰুৰ নাৰায়ণা হৃদয়ালয়ত সম্পূৰ্ণ বিনামূলীয়াকৈ চিকিৎসা কৰা হ'ব কণমানিটিৰ উপযুক্ত চিকিৎসাৰ বাবে বিধায়ক ৰূপক শৰ্মাৰ কাষ চাপিছিল আৰ্থিকভাৱে দুৰ্বল পিতৃ মাতৃ পাছত বিধায়কগৰাকীৰ আহ্বানত মুখ্যমন্ত্ৰীয়ে শিশুটিৰ সম্পূৰ্ণ চিকিৎসাৰ খৰচৰ দায়িত্ব গ্ৰহণ কৰে সোমবাৰৰ পৰা আৰম্ভ পবিত্ৰ শাওন মাহৰ বলবম মহানগৰীৰ প্ৰতিটো শিৱ মন্দিৰত ভক্তৰ ভিৰ নিশা বশিষ্ঠ মন্দিৰ ভীমাশংকৰলৈ ভক্তৰ যাত্ৰা বলবমৰ সময়ত কোনো লোকে যাতে মন্দিৰৰ পৰিৱেশ বিনষ্ট কৰিব নোৱাৰে তাৰ বাবে সাজু শতাধিক নিৰাপত্তাৰক্ষী পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰত মহানগৰীৰ পামহিস্থিত ভীমাশংকৰ মন্দিৰত পুৱাৰে পৰা ভক্তৰ ব্যাপক ভিৰ পবিত্ৰ শাওন মাহৰ প্ৰথমটো সোমবাৰৰ বলবমত বৰপেটা ৰোডৰ বেকী নদীৰ পাৰত হাজাৰ হাজাৰ ভক্তৰ ভিৰ বেকী নদীৰ পাৰৰ উমাৱতী আশ্ৰমঘাটত 15 সংখ্যক বলবম উৎসৱ উদযাপন কমিটিয়ে পৰিচালনা কৰা বলবমত পৰিলক্ষিত হ'ল ভক্তৰ লানি নিচিকা সোঁত শাওন মাহৰ প্ৰথমটো সোমবাৰ উপলক্ষে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো পুৱাৰে পৰা অগণন ভক্তৰ সমাগম দাক্ষিণাত্যৰ নামঘৰত উলহ মালহেৰে উদযাপন কৰা হয় 6ষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস বেংগালুৰুৰ প্ৰৱাসী অসমীয়াসকলে উলহ মালহেৰে নামঘৰত উদযাপন কৰিলে 6ষ্ঠ সংখ্যক গুৰু আসন প্ৰতিষ্ঠা দিৱস ড্ৰেগন খেতিৰে ভৰি পৰিছে গোৱালপাৰা জিলাৰ শোলমাৰীৰ চামাগুৰিৰ অঞ্চল সুপ্ৰভাত ৰাভা নামৰ লোকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ বহুজনক দেখুৱাইছে উপাৰ্জনৰ পথ ছয়গাঁও মহাবিদ্যালয়ৰ চম্পকজ্যোতি প্ৰেক্ষাগৃহত নৃত্য অভিনয় মূকাভিনয়ৰ কৰ্মশালাৰ সামৰণি 15 দিনীয়াকৈ অনুষ্ঠিত এই কৰ্মশালাখন চিফুং প্ৰডাকশ্যনৰ উদ্যোগত আৰু ছয়গাঁও চম্পকনগৰ ছোৱালী হাইস্কুল ডিমালী সাহিত্য গোষ্ঠীৰ সহযোগত অনুষ্ঠিত হয়
মহানগৰীৰ আজাৰাত ডেডলিফ্ট প্ৰতিযোগিতা অনুষ্ঠিত হয়। আজাৰা ৰাজহুৱা সভাঘৰত আজাৰা ব্যায়াম সমিতিৰ উদ্যোগত এদিনীয়াকৈ আয়োজন কৰা হয় ডেডলিফ্ট প্ৰতিযোগিতা। ধেমাজি সদৰৰ এৰাধল নামঘৰৰ প্ৰাংগণত 15 দিনীয়াকৈ গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত হয়। পদ্মনাভ নাট্য গোষ্ঠীৰ উদ্যোগত অনুষ্ঠিত কৰ্মশালাত গায়ন বায়নৰ কৰ্মশালা অনুষ্ঠিত হয়। দেওবাৰে নিশা নামঘৰত এখনি ভাওনা প্ৰদৰ্শন কৰে কৰ্মশালাত অংশগ্ৰহণ কৰা শিশুসকলে। উত্তৰ গুৱাহাটীত গ্ৰীষ্মকালীন বন্ধৰ সময়ত কণ শিক্ষাৰ্থীসকলক লৈ 15 দিনীয়া নাটৰ কৰ্মশালাৰ আয়োজন। উত্তৰ গুৱাহাটী নাট্য বিদ্যালয় আৰু আইডিউ টকিজৰ উদ্যোগত প্ৰাগজ্যোতিষপুৰ কলা পৰিষদত আয়োজিত এই কৰ্মশালাত প্ৰায় 40 গৰাকী শিক্ষাৰ্থীৰ অংশগ্ৰহণ। অলিম্পিক ইভেণ্টত সংযোজন ব্ৰেক ডান্সিং। পেৰিছ অলিম্পিক 2024ত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'ব ব্ৰেক ডান্সিং প্ৰতিযোগিতা। 26 জুলাইৰ পৰা অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিক 2024। অৰুণাচলৰ ইটানগৰত ভয়ংকৰ ভূমিস্খলন। ইটানগৰৰ পৰা বিমানবন্দৰলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা ভূমিস্খলনত বিস্তৰ ক্ষতিসাধন। ভূমিস্খলনৰ ফলত পথটোত আবদ্ধ হৈ পৰে শ শ বাহন। আনহাতে পাহাৰৰ পৰা নামি অহা বোকা পানীত আবদ্ধ হৈ পৰে কেইবাখনো বাহন। মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড। বিধ্বংসী জুই নিৰ্বাপন কৰা হয় যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক। ঘটনাত তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ। কেৰালাত নিপা ভাইৰাছত আক্ৰান্ত হৈ এজন 14 বছৰীয়া কিশোৰৰ মৃত্যু। ৰাজ্যখনত এই মুহূৰ্তলৈকে 60জন লোক মাৰাত্মক ভাইৰাছত আক্ৰান্ত হৈছে, যাৰ বাবে কেৰালাৰ স্বাস্থ্য বিভাগে এক সতৰ্কতাবাণী জাৰি কৰিছে। মৃত্যু হোৱা কিশোৰজনৰ পাণ্ডিকড অঞ্চলটোৰ লোকসকলক ৰাজহুৱা স্থানত মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে প্ৰশাসনে। কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীনা জৰ্জে প্ৰকাশ কৰা মন্তব্য অনুসৰি এজন 14 বছৰীয়া কিশোৰৰ মৃত্যুৰ পাছতে ৰাজ্যখনত সকলো ধৰণৰ সতৰ্কতা অৱলম্বন কৰিছে চৰকাৰে। মৃত কিশোৰজনৰ সংস্পৰ্শলৈ অহা লোকসকলৰো স্বাস্থ্য পৰীক্ষা কৰোৱা হৈছে। 6টা দশক জুৰি RSSৰ বিৰুদ্ধে থকা প্ৰতিবন্ধকতা আঁতৰালে কেন্দ্ৰই। এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালেও ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে সম্পৰ্ক ৰাখিব পাৰিব। ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ কাম কাজত চৰকাৰী চাকৰিয়াল জড়িত হ'ব পাৰিব বা সংঘৰ সদস্য হ'ব পাৰিব। 1966 চনত ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰে কোনো চাকৰিয়াল জড়িত হোৱাটো আইন বিৰুদ্ধ ঘোষণা কৰা হৈছিল। কেন্দ্ৰীয় চৰকাৰে 58 বছৰৰ বিৰুদ্ধে থকা এই প্ৰতিবন্ধকতা জাৰি কৰা নিৰ্দেশটো যোৱা 9 জুলাইত প্ৰত্যাহাৰ কৰে। কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তক বিজেপি নেতাই আদৰণি জনোৱাৰ বিপৰীতে কংগ্ৰেছে কঠোৰ সমালোচনা কৰে। কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে কেন্দ্ৰই এই নিৰ্দেশটো একযোগে প্ৰকাশ কৰাৰ পাছতে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। বিজেপি নেতা অমিত মালব্যই RSSৰ বিৰুদ্ধে 58 বছৰ ধৰি থকা প্ৰতিবন্ধকতা অসাংবিধানিক আখ্যা দি চৰকাৰৰ সিদ্ধান্তক আদৰণি জনাইছে। বিপৰীতে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে কেন্দ্ৰৰ সিদ্ধান্তৰ সময়ক লৈ প্ৰশ্ন তুলিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পৰা জো বাইডেনৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ। দেশবাসীলৈ এখন পত্ৰ লিখি জো বাইডেনে নিজৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ কথা ঘোষণা কৰে। বৰ্তমানৰ আমেৰিকাক শক্তিশালী আমেৰিকা আখ্যা দি পৰৱৰ্তী কাৰ্যকাল অধিক কাৰ্যকৰী কৰি তোলাৰ কথা ঘোষণা কৰে জো বাইডেনে। আমেৰিকাত নিজৰ কাৰ্যকালত কি কাম সম্পূৰ্ণ কৰে তাৰো বৰ্ণনা কৰে বিশ্বৰ অন্যতম শক্তিধৰ ৰাষ্ট্ৰখনৰ ৰাষ্ট্ৰপ্ৰধানজনে। ৰাষ্ট্ৰপতি বাইডেনে এই সপ্তাহতে তেওঁৰ সিদ্ধান্তৰ বিষয়ে বিতংকৈ জনাব বুলি দেশবাসীক পত্ৰখনৰ জৰিয়তে আশ্বস্ত কৰে। ৰাষ্ট্ৰপতি জো বাইডেনে ভাৰতীয় মূলৰ তথা উপৰাষ্ট্ৰপতি কমলা হেৰিছৰ নাম ৰাষ্ট্ৰপতি পদৰ বাবে প্ৰস্তাৱ কৰে। অৱশ্যে ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী সন্মিলনত থিৰাং হ'ব ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম। 19 আগষ্টৰ পৰা চিকাগোত অনুষ্ঠিত হ'ব ডেমক্ৰেটিক পাৰ্টিৰ ৰাষ্ট্ৰীয় সন্মিলন। 22 আগষ্টলৈ চলিবলগীয়া এই সন্মিলনতে বাছনি কৰা হ'ব ডেমক্ৰেটিক পাৰ্টিৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম। মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। অন্যান্য পাচলিটো দূৰৰে কথা, জাতীয় ফল হিচাপে স্বীকৃতি দিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ। পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে। এটকীয়া নেমু বজাৰ পালেই হৈ পৰে 4-5 টকা। মধ্যভোগীৰ বাবেই বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ। সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতি পোণত মাত্ৰ 30ৰ পৰা 40 টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত 40 টকা 30 টকা পোণ চলি আছে। এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে বেছিকৈ খায়।
আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক 30 টকা বা 40 টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকে কোনোবাই কিনিব গ'লে হালি 20 টকা 30 টকাকে কিনে, কিন্তু আমাৰ ইয়াত পোন 80টাত 30 টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ 120ৰ পৰা 150 টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে 4ৰ পৰা 5 টকা দৰত। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জাতীয় ফল নেমুক লৈ দালালি, দালালৰ হাতোৰাত অসমৰ জাতীয় ফল। নেমু খেতি কৰি বিপাঙত অসমীয়া কৃষক। অন্যান্য পাচলিটো দূৰৰে কথা, জাতীয় ফল হিচাপে স্বীকৃতি দিয়া নেমুৰ মূল্যবৃদ্ধিৰ ওপৰতো নিয়ন্ত্ৰণ নাই চৰকাৰৰ। পানীৰ দৰত নেমু বিক্ৰী কৰিছে ৰাজ্যৰ কৃষকে। এটকীয়া নেমু বজাৰ পালেই হৈ পৰে 4-5 টকা। মধ্যভোগীৰ বাবে বিপৰ্যস্ত হৈছে কৃষকৰ জীৱন। মধ্যভোগীৰ দৌৰাত্মত উৎপাদিত সামগ্ৰীৰ উচিত মূল্যৰ পৰা বঞ্চিত হৈছে কৃষকসকল। অস্তিত্বহীন ৰাজ্যৰ কৃষি বিপণন বিভাগ। সামগ্ৰীত অসমীয়া কৃষকে নেমু খেতি কৰি প্ৰতি পোনত মাত্ৰ 30ৰ পৰা 40 টকাত বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু আমাৰ ইয়াত 40 টকা 30 টকা পোন চলি আছে। এতিয়া মধ্যভোগীখিনি আমাৰ পৰা সুবিধাখিনি ইয়াতে বেছিকৈ খায়। আমি যিমান পাওঁ মধ্যভোগীয়ে তাতকৈ দুগুণ পায়। আমাৰ এতিয়া ইয়াত ধৰক 30 টকা বা 40 টকা পোন নেমুৰ চলি আছে, কিন্তু বজাৰতো দাম বেছি চলি আছে। এতিয়া পাইকাৰী খুচুৰাকে কোনোবাই কিনিব গ'লে হালি 20 টকা 30 টকাকে কিনে, কিন্তু আমাৰ ইয়াত পোন 80টাত 30 টকা চলি আছে। আনহাতে নগাঁৱৰ পাইকাৰী বজাৰত সেই নেমুৰ দাম হৈছেগৈ 120ৰ পৰা 150 টকা। খুচুৰা বজাৰত প্ৰতিটো নেমু বিক্ৰী হৈছে 4ৰ পৰা 5 টকা দৰত। হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি। পঢ়িব অসম, বাঢ়িব অসম। আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ। সোমবাৰে পুৱাৰে পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা। পুৱা 10:30 ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা। লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে। সোমবাৰে পুৱাৰে পৰা বৰ্তমানলৈ বন্ধ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন। উদ্বিগ্ন মুখ্যমন্ত্ৰী। আজি ঘোষণা হ'ব APSCৰ এডিঅ' নিযুক্তি কেলেংকাৰীত দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ। APSCৰ অধীনৰ কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীত 32 জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে। মূল খলনায়ক ৰাকেশ পালসহ 32 জনক জেললৈ প্ৰেৰণ। 11 জনক দোষমুক্ত ঘোষণা আদালতৰ। নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা। ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা। নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ। আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত। লাহৰী ঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু। কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ। ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ। বিৰোধী ঐক্যমঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা অখিল গগৈ। 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান। বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ। 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই। উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত। সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ। কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা, নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ। বিগত নিৰ্বাচনত কংগ্ৰেছত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ। মুম্বাই
ডুবাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাতে INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰিছে যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাত তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ হেডলাইন্স আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী এতিয়াও সন্ধান লাভ কৰিব পৰা হোৱা নাই সংগীত পৰিচালক ৰমেন বৰুৱাৰ বিশ ঘণ্টা উকলি গ'ল কিন্তু এতিয়াও সন্ধান নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰৰ পৰা সন্দেহত ৰমেন বৰুৱাক বিচাৰি বৰ্তমান অভিযানত নামিছে SDRF আৰু NDRFৰ বৃহৎ দল CCTV ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযানত নামিছে SDRFৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য বন্দী হৈছিল CCTVত ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা হৈছে জোতাৰ চিন CCTVত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা পৰিলক্ষিত হোৱাৰ পাছতে ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিন প্ৰত্যক্ষ কৰিয়েই ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাইছিল অভিযান আৰক্ষীৰ লগতে মাজ নিশালৈ ৰমেন বৰুৱাক বিচাৰি অভিযান চলাই জুবিন গাৰ্গে নিশাই ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতে লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূতনাথ উজান বজাৰত জুবিন গাৰ্গে চলাইছিল অভিযান সোমবাৰে পুৱা প্ৰায় 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল আৰু তেতিয়াৰ পৰাই নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই গৈছিল ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পথত সংলগ্ন CCTVত বন্দী হৈছিল ৰমেন বৰুৱাই খোজ কাঢ়ি যোৱাৰ দৃশ্য ঘৰৰ পৰা লতাশিলৰ গণেশ মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোন বৰ্তমান ব্ৰহ্মপুত্ৰত কেইবাটাও দলে SDRF আৰু NDRFৰ কেইবাটাও দলে চলাইছে অভিযান SDRFৰ দুবাৰুৱে ব্ৰহ্মপুত্ৰৰ পানীৰ গভীৰতাটো বৰ্তমান অভিযান চলোৱাৰ তথ্য প্ৰকাশ কৰিছে আমি দেখুৱাইছো উদ্ধাৰ অভিযানৰ দৃশ্য নিশাৰ ভাগতো এনেদৰে উদ্ধাৰ অভিযান চলোৱা হৈছে এয়া জুবিন গাৰ্গৰ উদ্ধাৰ অভিযানৰ দৃশ্য জুবিন গাৰ্গে কেইবাটাও স্থানত নিশা চলাথ কৰিলে ৰমেন বৰুৱাৰ সন্ধানত শুক্ৰেশ্বৰ ঘাট কামাখ্যা লাচিত ঘাট কেইবাটাও স্থানত অভিযান চলোৱা হৈছে নিশাৰ ভাগত আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে ব্ৰহ্মপুত্ৰত পৰাৰ কাৰণ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিন প্ৰত্যক্ষ কৰা হৈছে আৰু তাৰেই ভিত্তিত বৰ্তমান অভিযান চলাই থকা হৈছে হৰাইঘাট দলং পৰ্যন্ত এই অভিযান চলোৱাৰ কথা প্ৰকাশ কৰিছে SDRFৰ বিষয়ববীয়াই আমি CC কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেহেতৰ পৰা চাইছো আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেহেতৰ পৰা চাইছো চাওঁতে তেহেতে খুচকাৰি আহি আছিল আহি থাকতে থকা পজিশনটোহে আমি দেখিছো কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশনটো আমি CC কেমেৰাত পোৱা নাই ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি ভৰি খোজটো জনামতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতাযোৰ খুলি থৈ গৈছে জোতাৰ খোজটো আছে জোতা আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকে আমি চাইছো বা অফিচাৰো দেখিছে ইয়াতে তেহেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজটো আপোনালোকে নিশ্চয় দেখি পাব তেহেতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পায়জামা সুট আছে এখানে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছো যেহেতু আমি নিজে চকুৰে দেখা নাই ইনফৰমেশনৰ ভিত্তিত প্ৰাথমিক ইনফৰমেশনৰ ভিত্তিত আমি এতিয়া সাৰ্চ অপাৰেচন আৰম্ভ কৰিছো ইয়াতে আপোনাৰ এই জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰথম অৱস্থাত ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেচনটো আমাৰ আৰম্ভ কৰিছো কেইগৰাকী দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ 3 গৰাকী আহিছে আৰু প্ৰয়োজন হলে আমাৰ 2-3জনে সাফিচিয়েন্ট হয় এনেকুৱা মুহূৰ্তত আৰু যেহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোক বহুত ফুট আছে আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে তথাপি ইয়াৰ পৰা বোকা যেহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ SDRF দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্চ অপাৰেচনটো আৰম্ভ কৰা হৈছে আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰো আমি যাম সেই মানুহজনক কোনোবা ঠাইত যেহেতু চোলা পিন্ধি আহিছে কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো আমাৰ এইটো সন্দেহ
উদ্ধাৰ অভিযানৰ শেহতীয়া তথ্য লাভ কৰিম পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছো সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে বিৰিঞ্চি কেনেদৰে চলি আছে উদ্ধাৰ অভিযান কি তথ্য আছে শেহতীয়াকৈ আপোনাৰ হাতত নিশ্চয় জয়ন্ত যে আসলতে যিগৰাকী বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰা আছিল এইখন বজাৰ আমি এই মুহূৰ্তত দেখাইছো যে এইখন বজাৰৰ মাজেদি আসলতে তেওঁ কালি দিনৰ ভাগত তেওঁ আহিছিল আৰু একাংশ লোকে তেওঁক প্ৰত্যক্ষ কৰিছিল কিন্তু আসলতে কোনেও ভাবা নাছিল যে তেওঁ আসলতে ব্ৰহ্মপুত্ৰৰ দিশে যাব বা তেওঁ কিবা উদ্দেশ্য লৈ ইয়ালৈ আহিছে কিন্তু এই মুহূৰ্তলৈকে আসলতে সঠিককৈ ক'ব পৰা নাই তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আসলতে কিয় আহিছিল বা এই বজাৰৰ মাজেদি তেওঁ প্ৰায় আসলতে তেওঁলোকৰ ঘৰত দৈনন্দিন যিখিনি আসলতে প্ৰয়োজনীয় বস্তু এইখন বজাৰৰ পৰাই তেওঁ ক্ৰয় কৰিবলৈ একাংশ লোকে যিহেতু কৈছে গতিকে দেখা পোৱা গৈছে আৰক্ষীয়ে সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে যিহেতু দেখা পোৱা গৈছে যে শেষ লোকে যে মোবাইলৰ শেষ লোকেশ্যন পাইছিল উচ্চ ন্যায়ালয়ৰ পিছফালৰ এই স্থানত ব্ৰহ্মপুত্ৰৰ পাৰত আৰু একে সময়তে ভৰিৰ জোতাৰ খোজ আসলতে ইয়াত যিহেতু দেখা পাইছে গতিকে সকলোৱে আসলতে সন্দেহ কৰিছে যে যিহেতু তেখেতৰ যথেষ্ট বয়স হৈছে 80 ঊৰ্ধৰ এগৰাকী ব্যক্তি গতিকে হয়তো কিবা কাৰণত তেওঁ ব্ৰহ্মপুত্ৰৰ এই দিশত আহোঁতে হয়তো পৰি যাব পাৰে গতিকে সেই সকলোখিনি দিশ এই মুহূৰ্তত চালি জাৰি চাই ইয়াত এটা অভিযান চলাইছে আৰু এই মুহূৰ্তত আসলতে SDFৰ দল পুনৰ আকৌ সাজু হৈছে তেওঁলোকে অভিযান চলাবৰ বাবে দুবাৰ উদ্ধাৰ অভিযানৰ পৰা আমাক দেখুৱাই আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাই আকৌ সাজু হৈছে উদ্ধাৰকাৰী দল খন্তেক সময়ৰ বিৰতি লৈছে আৰু বিৰতি লোৱাৰ পিছত পুনৰ সাজু হৈছে বিৰিঞ্চি পুনৰ সংযুক্ত হৈছো আপোনাৰ সৈতে নিশ্চয় জয়ন্ত যে এনেধৰণে তেওঁলোকে কিছু সময় বিৰতিৰ অন্তত পুনৰ তেওঁলোকে এই স্থানত তেওঁলোকে আৰম্ভ কৰিব আৰু আৰম্ভ কৰি তিনিগৰাকীকৈ যিহেতু দুবাৰো তেওঁলোকৰ আছে তেওঁলোকে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ চাব আৰু যদিহে এই স্থানত তেওঁলোকে কোনো ধৰণৰ একো সম্ভেদ নাপায় তেতিয়াহ'লে তেওঁলোকে পুনৰ কাছাৰীৰ দিশেৰে গৈ তেওঁলোকে শৰাইঘাট দলঙৰ সমীপলৈকে আছিলে তেখেতসকলে এটা নিৰ্দিষ্ট লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে যে তালৈকে তেওঁলোকে পাৰে যে ক'ৰবাত কোনো স্থানত হয়তো তেওঁৰ যিহেতু কাপোৰ পিন্ধি আছে বুলি কোৱা হৈছে যিসকল অভিযানকাৰী দল তেওঁলোকে কৈছে যে সেই কাপোৰ হয়তো কোনোবা হুল বা কিবা গছৰ দানি বা এনেকুৱাত হয়তো লাগি ধৰিব পাৰে গতিকে তেওঁলোকে পাৰে এই মুহূৰ্তত আকৌ পুনৰ যাবৰ বাবে এই মুহূৰ্তত তেওঁলোকে প্ৰস্তুতি আৰম্ভ কৰিছে কিন্তু আচলতে কি কাৰণে এগৰাকী ৰমেন বৰাই এনেধৰণৰ ব্ৰহ্মপুত্ৰৰ ইমান আচলতে কাষলৈকে আহিছিল সেইটো এই মুহূৰ্তলৈকে আচলতে কোনেও ভাবিব পৰা নাই গতিকে এগৰাকী বয়োজ্যেষ্ঠ লোক এগৰাকী স্বনামধন্য শিল্পী গতিকে তেওঁ কি কাৰণত আচলতে ব্ৰহ্মপুত্ৰৰ ইমান সমীপলৈকে আহিল বা কি কাৰণত তেওঁ ব্ৰহ্মপুত্ৰত পৰি যোৱা এটা অৱস্থা হ'ল গতিকে সেই সকলোখিনি কথা যিহেতু আৰক্ষীয়ে নিজাববীয়াকৈ এই মুহূৰ্তত তদন্ত কৰি আছে কিন্তু কালি নিশাৰ ভাগৰ কথা যদি কোৱা হৈছে জুবিন গাৰ্গে নিজে আহি উদ্ধাৰ অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে নিজে কামাখ্যা পৰ্যন্ত তেওঁ বিচাৰিছে আৰু তাৰ পাছত দেখা পোৱা গৈছে নিশা বহু দেৰিলৈকে আচলতে SDRFৰ দলো ইয়াত নিৰীক্ষণ কৰিছে তেওঁ জোতাৰ খোজ নিৰীক্ষণ কৰিছিল যে কেনেধৰণে ইয়াত আহি পৰি যাব পাৰে গতিকে SDRFৰ যিগৰাকী বিষয়া তেওঁ কৈছে যে তেওঁ যিহেতু বয়স হৈছে জোতা পিন্ধি আছিল কাপোৰ আছিল গতিকে তেওঁ হয়তো পানীত পৰি যোৱাৰ পিছত উঠি আহিব নোৱাৰিল গতিকে তেনেধৰণৰ এটা পৰিস্থিতি হ'ব পাৰে বুলি কৈছে এই মুহূৰ্তত এয়া দেখিছে যে দুবাৰো সাজু হৈছে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ অভিযান চলাবৰ বাবে আৰু দেখা পোৱা গৈছে যে উচ্চ ন্যায়ালয়ৰ পথত যি CCTV কেমেৰা আছে সেই CCTV কেমেৰাত স্পষ্ট হৈছিল যে এযোৰ বগা সাজ পিন্ধি জোতা পৰিধান কৰি তেওঁ লতাশিলৰ যি গণেশ মন্দিৰ আছে গণেশ মন্দিৰৰ দিশে তেওঁ আহিছিল কিন্তু অহাৰ পাছত সেই বজাৰৰ যি আচলতে তলেদি যিটো পথ আহিছে সেই পথেদি তেওঁ নামি আহিছিল কিন্তু আচলতে উদ্দেশ্যটো কি আছিল সেই সময়ত তেওঁ বজাৰ কৰিব আহিছিল নে কাৰোবাক লগ ধৰিব আহিছিল নে তেওঁ আচলতে অকলশৰে থকাৰ বাবে তেওঁ খোজকাঢ়িবৰ কাৰণে আহিছিল সেই সকলোখিনিকে এই মুহূৰ্তলৈকে কোনেও নাজানে কিয়নো কালি তেওঁৰ যিগৰাকী ভাতৃ তেওঁ কৈছে যে তেওঁ কাকো ঘৰৰ পৰা যেতিয়া ওলাই যায় তেওঁ কাকো একো নকয় তেওঁ নিজাকে ওলাই যায় আৰু নিজে সেই ঘৰত সোমায় গতিকে এই ক্ষেত্ৰত অসুবিধা হৈছে পৰিয়ালৰ লোকসকলৰ কাৰণে যে কি কাৰণে তেওঁ ব্ৰহ্মপুত্ৰ দিশত যাব লগা হ'ল কি কাৰণে ব্ৰহ্মপুত্ৰ দিশত তেওঁ আহিছিল সেই সকলোখিনি কথা এই মুহূৰ্তত বুজাত সকলোৰে অসুবিধা হৈছে কিন্তু একে সময়তে লতাশিল থানাৰ আৰক্ষী বা SDRF দল এই মুহূৰ্তত তেওঁৰ সন্ধান যিহেতু অভিযান অব্যাহত ৰাখিছে গতিকে সকলোৱে আশা কৰিছে যে এনেধৰণৰ যাতে সুকলমে যাতে এগৰাকী বিশিষ্ট সংগীত পৰিচালক ঘৰলৈ সুকলমে যাতে উভতি আহে সকলোৱে আশা কৰিছে সকলোৱে আশা কৰি দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ
ফোন নম্বৰ যিহেতু দিছে হয়তো তেওঁ ব্ৰহ্মপুত্ৰৰ দিশে আহিছিল কিন্তু ইয়াৰ পৰা হয়তো তেওঁ উভতি গৈছিল কোনোবা বেলেগ স্থানত তেওঁ হয়তো যিহেতু 80 ঊৰ্ধৰ এগৰাকী ব্যক্তি তেওঁ হয়তো কিছু কথা পাহৰি যাব পাৰে গতিকে হয়তো বেলেগ স্থানলৈকো যাব পাৰে গতিকে কোনো লোকে যদি সেই ৰমেন বৰুৱা শিল্পীগৰাকী যদি দেখিছে তেতিয়াহ'লে ততালিকে তেওঁলোকৰ পৰিয়ালৰ লগত যোগাযোগ কৰিব কৈছে আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ কোৱা হৈছে গতিকে এই ক্ষেত্ৰত যে সকলোৱে আশংকাহে কৰিছে এই মুহূৰ্তত যে ক'ব নিশ্চিত তথ্য এইটো নহয় যে তেওঁ ব্ৰহ্মপুত্ৰতে পৰি গৈছে বা কোনোবা স্থানত গুচি গৈছে এই কথাটো নিশ্চিত নহয় কিন্তু সকলোৱে আশংকা কৰি সমগ্ৰ ঘটনাই এটা গভীৰ ৰহস্যৰ মাজত সোমাই পৰিছে বিৰিঞ্চি আৰু আনুমানিক আৰু সন্দেহৰ ভিত্তিত বা আশংকা কৰি ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি এই অভিযান বৰ্তমান চলাই থকা হৈছে বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকিব বিভিন্নজনৰ মন্তব্য আছে এই খবৰ লাভ কৰাৰ লগে লগে সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছে সকলোৱে এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে দীপেন বৰুৱা ভাতৃ দীপেন বৰুৱাৰ মন্তব্য আছে জুবিন গাৰ্গৰ ভাষ্য আছে লগতে স্থানীয় একাংশ লোকৰ ভাষ্য আছে আমি সেই ভাষ্যসমূহ আগবঢ়াই ল'ম আমাৰ জনাই আৰু সোনকালে চিচিটিভি ভিজুৱেল পাইছোঁ চিচিটিভি ভিজুৱেল পাইছোঁ 10টা মানৰ ভিজুৱেল আমি পাইছোঁ 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলোঁ ক'বলৈ একো নাই এতিয়া মানুহজন হেৰাইছে এতিয়া বিচাৰোঁ আমি চাওঁ পুলিচ চুলিচেও আমাক সহায় কৰিছে চিনাকি মানুহ যিমানখিনি আছে আমি চাওঁ গোটেই আৰু ইমান দূৰলৈ যোৱা মানুহ নহয় ওচৰতে থাকে সদায় কিন্তু এটা কথা নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে সেইটো মই গম নাপাওঁ দেই সেইটো নৱগ্ৰহত চাইছিলে নেকি কোনোবাই গৈছিলে নেকি কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ যোৱা নাই হ'ব চাওঁ কি কৰিব পাৰি দুপৰীয়া মোক ফোন কৰিলে মই শুই আছিলোঁ 2:30 বজাত যে মীৰা কি ৰীমা গোস্বামী বুলি যে আপুনি গম পায়নে হেৰি ৰমেন দা নাই কি ৰমেন দা নাই কৈছোঁ ঘৰলৈ অহা নাই কৈছোঁ আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি নহয় বোলে চবে বিচাৰ খোচাৰ লগাইছে এনেকুৱা সেই তেতিয়াহে গম পাওঁ মই মানে সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ মোবাইল ফোনটো অফ হৈ আছে মোবাইল ফোন অফ চুইচ অফ পাইছে তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত নাই নকয় তেনেকৈ কৈ নাযায় মই খুব কম কথা কয়তো তেনেকৈ কথা নকয় মই অমুকত যাওঁ বুলি কৈ নাযায় এতিয়া মই কৈ যাওঁ মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত মই ৰমেন দাক কৈ গৈছোঁ মই অকণমান দেৰি হ'ব দৰ্জাখন নামাৰিবি এনেকৈ মই কৈ যাওঁ কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায় মানে সেইটো নেচাৰটো তেনেকুৱা মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয় মানে নেচাৰটোৱে তেনেকুৱা হয় আহিমেইতো আৰু তেনেকুৱা নহয় সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায় ক'ত আহে তেনেকুৱা আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে আৰক্ষীৰ তৰফৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চেত্ৰী মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে FIR তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেনদা চিন্তা কৰিব নালাগে এনেকুৱা টেষ্ট কৰিব তেনেকৈ কৈছে কিবা তেনেকুৱা আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ আৰু ইফালে পিতৃৰ নিৰুদ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিকা বৰুৱাই দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰে পৰা ফোন কৰি আছোঁ বুলি এক আৱেগিক বাৰ্তা পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলে 8404038135 আৰু 9394938620 এই দুটা নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই নিৰুদ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আমি উদ্ধাৰ অভিযান সন্দৰ্ভত তথ্য আমি জনাই আছোঁ আমাৰ দৰ্শকসকলক খতিত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে এই মুহূৰ্তত উদ্ধাৰ অভিযানস্থলীৰ পৰা বিৰিঞ্চি চাব গ'লে সমগ্ৰ ঘটনা এতিয়া গভীৰ ৰহস্যৰ মাজত একাংশ প্ৰত্যক্ষদৰ্শীয়ে জনাইছে যে 1:30 বজাত নৱগ্ৰহ পথত প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলাই কিন্তু চিচি কেমেৰাত যি দৃশ্য বন্দী হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সমীপত তাৰ সময় আছিল 10:40 পুৱা বিৰিঞ্চি নিশ্চয় জয়ন্ত আচলতে কথাখিনিত আচলতে যথেষ্ট কিছু সেইখিনি সময়ৰ লগত সময়ৰ যিটো আচলতে পাৰ্থক্য হৈছে যে 10 বজাত চিচিটিভি ভিজুৱেল দেখা পোৱা গৈছে আৰু একাংশ লোকে প্ৰত্যক্ষদৰ্শীৰ মতে যে 1 বজাত আচলতে তেওঁক কোনো এটা স্থানত আচলতে লগ পাইছে কিন্তু সেই কথাখিনিত আচলতে কিছু অমিল আছে গতিকে আৰক্ষীও এই ক্ষেত্ৰত যথেষ্ট সমস্যাত পৰিছে যে সেই সময়খিনিৰ ভিতৰত যে 10 বজাৰ পৰা 1 বজাৰ ভিতৰত তেওঁ সেই সময়খিনি আচলতে ক'ত আছিল কি কৰিছে সেই কথাটোক লৈ যথেষ্ট আচলতে সমস্যাৰ সৃষ্টি হৈছে কিন্তু এই মুহূৰ্তত দেখাইছোঁ যে SDRFৰ এটা দল পুনৰ তেওঁলোকে সাজু হৈছে যে অভিযান চলাব কিছু সময় বিৰতিৰ অন্তত তেওঁলোকে পুনৰ আকৌ এটা অভিযান চলাবৰ কাৰণে সাজু হৈছে যে এই স্থানৰ পৰা উচ্চ ন্যায়ালয়ৰ সমীপৰ পৰা তেওঁলোকে
যি আচলতে শৰাইঘাট ব্ৰিজ আছে সেই শৰাইঘাট ব্ৰিজ পৰ্যন্ত তেওঁলোকে অভিযান যি ৰাবাৰ বুট আছে সেই ৰাবাৰ বুট লৈ তেওঁলোকে যাব। প্ৰয়োজনত তেওঁলোকৰ যদি আৰু জোৱান দৰকাৰ হয় আৰু জোৱান তেওঁলোকে আনিব। দাদা আপুনি যদি অকণমান আগবাঢ়িব পাৰে মই আপোনাৰ লগত অকণমান কথা পাতিব খুজিম। অভিযান আজি আপোনালোকৰ যিহেতু দিনজোৰা চলি থাকিব। হয়, আমি দিনজোৰা চলি থাকিব বুলি ধৰি লওক আমাৰ 5টালৈকে এটা সময়সীমা থাকে বা আছে, যিটো 5টাৰ পিছত আমাৰ ৰেস্কিউ অপাৰেশ্যনটো নহয়। এতিয়া যে অপাৰেটিং কৰা মানুহবিলাক তেখেতৰ সুস্থ সবল থাকিলে অপাৰেশ্যনটো কৰিব পাৰে। সেই অনুযায়ী আমি 5টালৈকে অপাৰেশ্যন টাইমটো থাকে আৰু নিশাৰ ভাগত আমাৰ অপাৰেশ্যন বিশেষকৈ মানে বন্ধ থাকে। আৰু কিছুমান পজিশ্যন আছে, পজিশ্যন হ'লে পজিশ্যন ঠাইবিলাকত যেনেকুৱা কুঁৱা পুখুৰী তেনেকুৱা ধৰণৰ হ'লে আমাৰ নিশাও অভিযানটো চলাব পাৰে। ব্ৰহ্মপুত্ৰ ৰিভাৰৰ ক্ষেত্ৰত আপোনাৰ নিশা অভিযান চলোৱা আৰু কঠিন হয়। যিবিলাক অপাৰেটৰ থাকে আমাৰ ডিপ ড্ৰাইভাৰ অপাৰেটৰ তেখেতসকলৰ কিছুমান অসুবিধাৰ সৃষ্টি হয়। তেখেতে অসুবিধা হ'লে আমাৰ ডিপ ড্ৰাইভাৰ বা অপাৰেশ্যন কৰাৰ অসুবিধা হয়। যিজন মানুহ পোৱাৰ বাবে আমি তেখেতক উদ্ধাৰ কৰাৰ বাবে অসুবিধা হয়। এতিয়া জোৱান আৰু দুবাৰো বা আপোনালোকৰ যি আছে আৰু আনিব নাই। এতিয়া যিকেইজন আছোঁ আমাৰ 4-5জন জোৱান আছোঁ ইয়াতে, ডিপ ড্ৰাইভাৰ 3-4জন আছোঁ। এইকেইজন চাফিচিয়েণ্ট। আৰু যদি পৰৱৰ্তী আৰু পুনৰ এক্সেছ যদি আমাৰ ধৰক ৰাবাৰ বুট লাগে তেতিয়াহ'লে আৰু জোৱান ধৰক আহিব বেলেগৰ পৰাও। আৰু ব্ৰহ্মপুত্ৰত এতিয়া যিহেতু পানীৰো সোঁত বেছি আছে, পানীও বেছি, গতিকে কিছু সমস্যাৰো হ'ব আপোনালোকৰ। সমস্যা নিশ্চয় হ'ব। ইয়াতে ধৰি লওক পানীৰ সোঁতটোৰ কাৰণে সমস্যা হয় বেছি, যিহেতু আমাৰ ডিপ ড্ৰাইভাৰ তলত থাকিব মানে তৃষ্টি থাকিব নোৱাৰে। আমাৰ ইয়াৰ আগত আপোনালোকৰ অহাৰ আগতেই আমাৰ ইয়াৰ পৰা ডিপ ড্ৰাইভাৰ তলত নামি পেলাই তন্নকৈ তলবিলাক চাইছে, বেজবিলাক চাইছে পানীৰ তলৰ। তাত কোনো ধৰণৰ আপোনাৰ লাগি থকা বা তেওঁৰ যিটো পোচাক আছে, পোচাকত ডাল বা কটা এনেকুৱা ধৰণৰ ডাল চাল লাগি থকাৰ কোনো সন্দেহ পোৱা নাই। আৰু তেওঁৰ জোতা চেনেল বা এনেকুৱা লগত থকা পলিথিনো আমাৰ উদ্ধাৰ হোৱা নাই। এতিয়া আমি আকৌ আগলৈকে আমি কেৱল আশংকা এটা কৰিছে, তেওঁ জোতাৰ যিহেতু খোজ আছিল বুলি কোৱা যায় যে সেই আশংকাৰ ভিত্তিতে আচলতে আমাক অভিযান চলাই আছে। আচলতে এই জোতাৰ চিনটো তেখেতৰ যদি হয় আমি সেইটো নিৰ্ধাৰিতভাৱে ক'ব নোৱাৰোঁ। আমাক যিটো ইনফৰমেশ্যন দিছে, খবৰ দিছে, সেই অনুযায়ীহে আমি ইয়াৰ পৰা চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰিছোঁ। বিনিচি পানীৰ সোঁত কেনেকুৱা? ভৰা ব্ৰহ্মপুত্ৰত পানীৰ গভীৰতা, পানীৰ কাৰেণ্ট কেনেকুৱা? মাৰি যাম। ইয়াৰ আগতে আমি মাৰি গ'লোঁ আমাৰ CGM বাংলৰ একদম আগলৈকে আমি মাৰি আহিলোঁ। ডিপ ড্ৰাইভাৰ তলে গৈ পেলাই আমাৰ তন্নকৈ চাইছে। এতিয়া কোনো ধৰণৰ সম্ভেদ পোৱা নাই। যিহেতু পানীৰ সোঁতটোৰ কাৰণেও আপোনালোকে সেই সমস্যাত পৰিছে। সমস্যা সেইটো হয় বাৰু। তথাপি আমাৰ যিটো সঁজুলি আছে, সঁজুলি দি পেলাই মানুহজন তাতে থকাৰ ব্যৱস্থা কৰি লোৱা হয়। আৰু ইয়াৰ পৰৱৰ্তী আৰু কিবা ধৰি লওক এক্সেছ মানুহ লাগিব, বেছি মানুহ লগাৰ ক্ষেত্ৰত আমি ওপৰলৈকে খবৰ দিম। তাৰপিছত আমাৰ নিশ্চয় জয়ন্ত যে তেখেতসকলে এতিয়া আকৌ পুনৰ প্ৰস্তুতি আৰম্ভ হৈছে। এইবাৰ দুবাৰো পানীত নামি পানীৰ গভীৰতাত পুনৰ অনুসন্ধান চলাব। আশংকা কৰা অনুসৰি ব্ৰহ্মপুত্ৰত পৰাৰ যি আশংকা কৰা হৈছে সেই মৰ্মে এই অভিযান চলাই থকা হৈছে। বিৰিঞ্চি দেখুৱাই থাকক দৃশ্য। আন কেইবাগৰাকীও লোকৰ মন্তব্য আছে, আমি সমান্তৰালকৈ জনাইছোঁ। এই খবৰ লাভ কৰি বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰুদ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। টেলিফোন যোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লৈছে মুখ্যমন্ত্ৰীয়ে। নিখোজ ৰমেন বৰুৱাক শীঘ্ৰেই উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰো নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বিশিষ্ট সংগীত পৰিচালক শ্ৰী ৰমেন বৰুৱা ডাঙৰীয়া আজি পুৱাৰ পৰাই নিৰুদ্দেশ হৈ থকা খবৰটিত আমি গভীৰভাৱে চিন্তিত হৈছোঁ। তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল, বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে। মই গুৱাহাটী আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষীপ্ৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ। এনেদৰে এক্স হেণ্ডেলত মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে। আৰু সেই মৰ্মে নিশাৰ পৰা বৃহৎ আৰক্ষী মোতায়েন কৰা হৈছে। উদ্ধাৰ অভিযানত নামি পৰিছে আৰক্ষীৰ বৃহৎ দল। একেদৰে SDRFৰ এটা বৃহৎ দল বৰ্তমান নামিছে ব্ৰহ্মপুত্ৰৰ বুকুত। ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰি চলি আছে পুৱাৰে পৰা উদ্ধাৰ অভিযান। আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে, এনেই দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব। ভালদৰে খোজ কাঢ়িব পাৰিছিল, ভালে এনেই একো মাতা নাই, খালি ডাইৰেক্ট আহিছে। ঘৰত পেচাব কৰিছে, কৰি পেলাই এনেকৈ ইয়াৰ পৰা আমলখি লৈছে। সোধা নাই, দোকানীজনো নাছিল, ভাত খাব গৈছিল। আমিও মাতা নাই, আহিছে পেচাব নাই, কোনোদিন দেখা নাই, আজি দেখিছোঁ।
দাদা প্ৰথম আহিছিলে আজি আজি দেখিছোঁ ইফালেতো অহাৰ তেখেতৰ কোনো কথাই নাই আমি গমেই নাপাওঁ কোনোদিন কেতিয়া কাছাৰী বজাৰলৈ আহিছে বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই চাইডটো যে মানে তেখেত আহিছে এইটো অলপ আচৰিত ধৰণৰ কথা মানে কিয় আহিছে ইফালে সেইটোৱে অলপ আছে হয় তাকেইটো আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আচৰিত ধৰণৰ কথা ৰমেন দাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰাটো ৰমেন দাক দেখিছোঁ আৰু সদায় মানে সৰস্বতীৰ ৰাজাটোৰ নিচিনা বগা পাইজামা বগা পাঞ্জাবী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব মানে কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে এটা আমলখিও বুটলি লৈছে তেওঁ কেতিয়াও বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি অহা যোৱা কৰি আজি 1:30 বজা এই তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ জীয়েকক খবৰ দিছে হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায় যেতিয়া নিউজত পালে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ আজি বকি গৈ আছে গামোচা এখন আছে হাতত প্ৰায় 7-8 বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা গৈ আছে বিষ্ণু মন্দিৰ 1:30 বজাত গৈ আছে মোবাইল ফোন চুইচ অফ হৈ আছে মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12টা 12:30 বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ তেতিয়াহে গম পায় তাই মানে 12টামান বজাৰ পৰা ফোন কৰিছে ছোৱালীয়ে পোৱা নাই তাৰপিছত তাই কণ্টিনিউৱাছ 1টামান বজাৰ পৰা ফোন কৰি আছে চুইচ অফ যোগাযোগ স্থাপন কৰিছে গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু ৰমেন বৰুৱা অসমীয়া চলচ্চিত্ৰৰ এগৰাকী সংগীত পৰিচালক আৰু কণ্ঠশিল্পী 19 বছৰ বয়সত তেখেতে জ্যেষ্ঠ ভাতৃ ব্ৰজেন বৰুৱাৰ সৈতে যুটীয়াভাৱে 1959 চনত মুক্তি লাভ কৰা নিপ বৰুৱা পৰিচালিত ছবি আমাৰ ঘৰত সংগীত পৰিচালনা কৰে 1969 চনত মুক্তিপ্ৰাপ্ত ব্ৰজেন বৰুৱাৰ ডক্টৰ বেজ বৰুৱাত তেখেতে প্ৰথম স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰে ডক্টৰ বেজ বৰুৱাৰ সুৰীয়া গীতসমূহ ছবিখন ছুপাৰ ডুপাৰ হিট হোৱাৰ অন্যতম কাৰণ আছিল তেখেতে মুঠতে 27খন ছবিত স্বতন্ত্ৰ ৰূপত সংগীত পৰিচালনা কৰিছে ইয়াৰ দুখন বাংলা ছবি এই ছবি দুখন আছিল অসমীয়া ছবি সোণমা আৰু ককা দেউতা নাতি আৰু হাতীৰ বাংলা ৰূপান্তৰ ৰমেন বৰুৱাই 5খন অসমীয়া ছবিত কণ্ঠদানো কৰিছে অকল আমাৰ বুলি সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা মই এতিয়া ক্লাছ ক সমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বেজ বৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ ৰমেন দা গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ সদায় যায় আকৌ সদায় 3বাৰমান আপ ডাউন কৰে কেতিয়াও গাড়ীত উঠা দেখা নাই সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখৰা চলি আছিলে তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিছি আমি তহঁতে বস্তুৰ তথ্যটো কাৰণ আমি নজনাকৈ ক'ব নোৱাৰোঁ এতিয়া অলপ কনফাৰ্ম কৰিলোঁ আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাবে দাখিল কৰিব বাজেট 11 বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰ বাজেট দাখিল কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্টত পৰ্যন্ত চলিব সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিছে লগতে কৈছিল এইখন বাজেটেই 5 বছৰীয়া কাৰ্যকালক দিক নিৰ্দেশনা কৰিব এই বাজেটে বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব
লাইভ আৱাৰত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। সময় হৈছে এটা চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সংৰক্ষণক লৈ বাংলাদেশ উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়। উচ্চতম ন্যায়ালয়ত খাৰিজ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ। 151 জনৰ মৃত্যুৰ পাছত চৰকাৰী চাকৰিত সংৰক্ষণক লৈ ঐতিহাসিক ৰায় বাংলাদেশ উচ্চ ন্যায়ালয়ৰ। পূৰ্বৰ 56% পৰা মাত্ৰ 7% কমিল সংৰক্ষণ। পূৰ্বে মেধাৰ ভিত্তিত মাত্ৰ 44% আবেদনকাৰী নিয়োগৰ ব্যৱস্থা আছিল বাংলাদেশৰ চৰকাৰী চাকৰিত। দেশজুৰি কেইবাদিন ধৰি চলা তীব্ৰ আন্দোলনৰ পাছত দিয়া উচ্চতম ন্যায়ালয়ৰ ৰায়ে 52 বছৰ ধৰি চলা ব্যৱস্থাত সংস্কাৰ আনিব বুলি আশা একাংশ প্ৰতিবাদকাৰীৰ। ঐতিহাসিক ৰায়টোত আন্দোলন প্ৰত্যাহাৰ কৰি ছাত্ৰ সমাজক শিক্ষানুষ্ঠানলৈ উভতি যোৱাৰ আহ্বান জনালে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে। আগৰ দৰে বাংলাদেশৰ চৰকাৰী চাকৰিত 30% সংৰক্ষণৰ সুবিধা ভোগ কৰিব নোৱাৰিব মুক্তিযোদ্ধাৰ পৰিয়ালৰ লোকে। সেই পৰিমাণ 5% হ্ৰাস কৰাৰ নিৰ্দেশ বাংলাদেশৰ সৰ্বোচ্চ আদালতৰ। লগতে জনজাতিৰ বাবে থকা 1% আৰু প্ৰতিবন্ধীৰ লগতে তৃতীয় লিংগৰ আবেদনকাৰীৰ বাবে 1% সংৰক্ষণ বাহাল ৰখাৰ নিৰ্দেশক আদৰণি জনাইছে প্ৰতিবাদকাৰীয়ে। 1972 চনৰ পৰা বাংলাদেশৰ চৰকাৰী চাকৰিত চলি আছে 56% সংৰক্ষণৰ ব্যৱস্থা, য'ত স্বীকৃতিপ্ৰাপ্ত মুক্তিযোদ্ধাৰ পৰিয়ালৰ বাবে 30%, মহিলাৰ বাবে 10%, বিভিন্ন জিলাৰ বাবে 10%, জনজাতিৰ বাবে 5% আৰু প্ৰতিবন্ধীৰ বাবে 1% সংৰক্ষণৰ ব্যৱস্থা আছিল। এই ব্যৱস্থাৰ বিৰুদ্ধে চলা আন্দোলনৰ পাছতেই শ্বেখ হাছিনা চৰকাৰে 2018 চনত বাতিল কৰিছিল মুক্তিযোদ্ধাৰ পৰিয়াল, মহিলা আৰু বিভিন্ন জিলাৰ বাবে থকা 50% সংৰক্ষণৰ ব্যৱস্থা। শ্বেখ হাছিনাৰ চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে 2011 চনত উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল মুক্তিযোদ্ধাৰ 7টা পৰিয়াল। সেই গোচৰৰ আধাৰত পূৰ্বৰ দৰে সংৰক্ষণ ব্যৱস্থা চলাই থাকিবলৈ উচ্চ ন্যায়ালয়ে ৰায় দিয়াৰ পাছতেই ৰক্তাক্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাংলাদেশত। সংৰক্ষণ ব্যৱস্থা বাতিলৰ দাবীত আন্দোলন বিয়পি পৰিছিল সমগ্ৰ বাংলাদেশত। অশান্ত হৈ পৰিছিল ছাত্ৰ সমাজে আৰম্ভ কৰা শান্তিপূৰ্ণ প্ৰতিবাদ। প্ৰতিবাদ মষিমূৰ কৰিবলৈ প্ৰতিবাদকাৰীৰ ওপৰত জঁপিয়াই পৰিছিল আৰক্ষীৰ লগতে সেনাবাহিনী। দেশজুৰি বন্ধ হৈ পৰিছিল শিক্ষানুষ্ঠান। চৰকাৰে কৰ্তন কৰিব লগা হৈছিল ইণ্টাৰনেট সেৱা। এনে পৰিস্থিতিত প্ৰাণৰ আশংকাত ভুগিছিল ভাৰতৰ 8,000ৰো অধিক ছাত্ৰ ছাত্ৰীৰ লগতে কৰ্মসূত্ৰে বাংলাদেশত থকা 15,000 ভাৰতীয়ই। অশান্ত পৰিস্থিতিৰ মাজত বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয়ত পঢ়ি থকা একাংশ ছাত্ৰ ছাত্ৰী উভতি আহিল ভাৰতলৈ। ইতিমধ্যে মেঘালয়ৰ ডাউকি সীমান্তৰে 405 গৰাকী, কৰিমগঞ্জৰ চুটাৰকান্দি সীমান্তৰে 71 গৰাকী চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী উভতি আহিছে ভাৰতলৈ। দেওবাৰে ধুবুৰী হৈ 305 গৰাকী আৰু ত্ৰিপুৰা সীমান্তৰে 665 গৰাকী ছাত্ৰ ছাত্ৰী উভতি অহাৰ পাছতেই সংৰক্ষণৰ ব্যৱস্থাক লৈ ঐতিহাসিক ৰায় দিলে বাংলাদেশ উচ্চতম ন্যায়ালয়ে। এই ৰায়ৰ পাছতে বাংলাদেশৰ পৰিস্থিতি শান্ত হোৱালৈ বাট চাইছে ভাৰতলৈ উভতি অহা ছাত্ৰ ছাত্ৰীয়ে। বহুত বেয়া পৰিস্থিতি। আমি মানে 0.1%ত আমি নিজে বাচি মেলি অহা লিখা হৈছে। মানে আমি যেতিয়া হোষ্টেলৰ পৰা আমি পলাইছোঁ, হোষ্টেলৰ পৰা আমাকতো কোনো হেল্প কৰিব পৰা মানুহ নাছিলে তাত। তেতিয়া মানে আমাৰ ছিনিয়ৰ এজনে তেওঁলোকৰ ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীগৰাকীয়ে। কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। ভাৰতত বিগত 5 বছৰত 17%ৰ পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ। সোমবাৰে পুৱাৰ পৰাই নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা। পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা। লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে। সোমবাৰে পুৱাৰে পৰা বৰ্তমানলৈ বন্ধ ৰমেন বৰুৱাৰ মোবাইল ফোন। উদ্বিগ্ন মুখ্যমন্ত্ৰী। আজি ঘোষণা হ'ব APSCৰ এডিঅ' নিযুক্তি কেলেংকাৰীত দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ।
APSCৰ অধীনত কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীৰ ৩২জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে। মূল খলনায়ক ৰাকেশ পালসহ ৩২জনক জেললৈ প্ৰেৰণ, ১১জনক দোষমুক্ত ঘোষণা আদালতৰ। নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা, ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘপিয়াই হত্যা, নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ, আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত। লাহৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু, কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল, ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ, ৰাইজৰ তৎপৰতাত নিৰ্বাপিত হয় জুই। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাইজৰ দলৰ সভাপতি অখিল গগৈ, বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা, ৫ সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান, বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন বিধায়ক অখিল গগৈ। ২৬ জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী ২ জ্যেষ্ঠ নেতাই, উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত, সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ। কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা, নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ। বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ৰ দ্বাৰস্থ হাফিজ ৰছিদ। মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাত INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড, বিধ্বংসী জুই নিৰ্বাপন কৰা হ'ল যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক, ঘটনাৰ তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। ইমাজিন, ইনোভেট, ইনস্পায়াৰ। সমগ্ৰ ৰাজ্যবাসীকে উদ্বিগ্ন কৰি তোলা খবৰ যে ৰমেন বৰুৱাৰ সন্ধান এতিয়াও লাভ কৰা হোৱা নাই। অসমৰ সাংস্কৃতিক জগত, অসমবাসী ৰাইজৰ মাজত এই ঘটনাক লৈ যথেষ্ট এই মুহূৰ্তত উদ্বিগ্নতা তথা উৎসুকতা দেখিবলৈ পোৱা হৈছে। ক'ত গ'ল ৰমেন বৰুৱা? ৰমেন বৰুৱা সুস্থ হৈ আছে নে নাই? ৰমেন বৰুৱাক সুকলমে উদ্ধাৰ কৰিব পৰা যাবনে নাই ইত্যাদি বিভিন্ন প্ৰশ্ন সকলোৰে মনত। উদ্ধাৰ অভিযান বৰ্তমান জোৰদাৰ গতিত চলি আছে ব্ৰহ্মপুত্ৰৰ পাৰত। উদ্ধাৰ অভিযানস্থলীৰ পৰা আমাৰ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে পুনৰ সংযুক্ত হৈছো। বিৰিঞ্চি, নিশ্চয় জন্ত যে নিশ্চয় অতি দুখৰ খবৰ যে আচলতে কালিৰ দিনটোৰ প্ৰায় ২০ ঘণ্টা উকলি গৈছে যে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা কোনো ধৰণৰ সন্ধান এই মুহূৰ্তলৈকে লাভ কৰা নাই। আৰু ব্ৰহ্মপুত্ৰত আচলতে পৰাৰ এটা আশংকা কৰি এই মুহূৰ্তত অভিযান যিহেতু চলি আছে, যে দুবাৰৰ এটা দল যিহেতু ইয়াত নামিছে, যে এই স্থানত যিহেতু তেওঁৰ জোতাৰ খোজ পোৱা কথা কৈছিল বা তেওঁৰ মোবাইলৰ শেষ লোকেশ্যন আচলতে পোৱা কথা কৈছিল, কিন্তু সেই সকলোখিনি আঁত ধৰি এই মুহূৰ্তত দুবাৰৰ এটা দলে যিহেতু অভিযান ইয়াত চলাই আছে আৰু দেখা পোৱা গৈছে, কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তত সন্ধান লাভ কৰা নাই। সকলোৱে সমগ্ৰ অসমবাসী আচলতে এই মুহূৰ্তত আশা কৰিছে যে ৰমেন বৰুৱা সুস্থ শৰীৰে ঘৰলৈ উভতি আহক। কালি তেওঁ যেতিয়া পুৱাৰ ভাগত ওলাই গৈছিল, এযোৰ শুভ্ৰ বগা ড্ৰেছ আচলতে চোলা পৰিধান কৰি, এযোৰ জোতা পৰিধান কৰি তেওঁ আচলতে যি গণেশ মন্দিৰ আছে, সেই গণেশ মন্দিৰৰ দিশত তেওঁ আহিছিল। আহি তেওঁ বজাৰৰ এটা ছাইডত তেওঁ আহিছিল, ২-এজন ব্যক্তিক তেওঁ লগ পাইছিল। তাৰ পাছৰ পৰা আৰু তেওঁ কোনো ধৰণৰ আচলতে সন্ধান লাভ কৰা নাই। পৰিয়ালৰ লোকেই হওক বা আৰক্ষীৰ লোকেই, নিশাৰ পৰা আচলতে আৰক্ষীয়ে অভিযান চলাইছে। আৰক্ষী আয়ুক্তগৰাকীয়ে নিজে তদাৰক কৰিছে ৰমেন বৰুৱা সন্ধানহীন সম্পৰ্কত, যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে যে কোনো ধৰণৰ যাতে সুৰুঙা থাকি নাযায় সেই অভিযানত। আৰু দেখা পোৱা গৈছে শিল্পী জুবিন গাৰ্গেও আচলতে নিশাৰ বহুত দেৰিলৈকে তেওঁ আৰক্ষীৰ লগত সহযোগিতা কৰিছে, যাতে সুকলমে এগৰাকী ৰমেন বৰুৱাক যাতে উদ্ধাৰ কৰিব পাৰি বা ৰমেন বৰুৱা যাতে ঘৰলৈ উভতি আহে। কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কিন্তু তেওঁৰ সংসূত্ৰ লাভ কৰা নাছিলে। কিহৰ বাবে তেওঁ ব্ৰহ্মপুত্ৰৰ ইমান দাঁতিলৈকে আহিল, কি উদ্দেশ্যত তেওঁ আচলতে ইয়ালৈ আহিছিল, সেই কথা কিন্তু এতিয়াও সকলোৰে বাবে এটা সপোনৰ অগোচৰ কথা যে ব্ৰহ্মপুত্ৰৰ পাৰলৈ তেওঁ আচলতে কোনোদিনে নাহে। কিন্তু কিয় আহিছে সেইটোক লৈ দাদা, মই আপোনালোকৰ কেইটা পৰ্যায়ত আচলতে অভিযান চলে? পুৱাৰ ভাগত আপোনালোকে ৰাবাৰ বুটি চলাই, এতিয়া দুবাৰো নামিছে, কেনেধৰণৰ পৰ্যায় কেনেধৰণৰ? আমাৰ বিভিন্ন ধৰণৰ পৰ্যায় আছে, যেনে তলত গ'ল, তলত চোৱা হ'ল এই অঞ্চলটো। তাৰপিছত আমাৰ লাইন ৰেস্কিউ কৰা হয়, মানুহ নামি পেলাইও ৰেস্কিউ কৰা হয়। বিভিন্ন ধৰণৰ পদ্ধতি আছে, এনেকৈ চলাই থকা হৈছে অভিযান। এতিয়া দুবাৰো কেইজন নামিছে আপোনালোকে? দুবাৰো বৰ্তমান দুজন বৰ্তমান দুবাৰো তলত আছে।
মানে আপোনালোকে কেৱল এই যিটো ভৰিৰ মানে জোতাৰ খোজ পাইছিল বা সেইটোৰ ভিত্তিতে আপোনালোকে অভিযানটো এই অঞ্চলত কৰি আছে? তেনেকৈ বুলিয়ে ক'ব লাগিব। এতিয়া সন্দেহে কৰা হৈছে ধৰি লওক এই লোকেশ্যনটো দেখা পোৱাৰ পিছত। কিন্তু ব্ৰহ্মপুত্ৰৰ যথেষ্ট কাৰেণ্ট থাকে, বহুত সোঁত আছে, সমস্যা হ'ব আপোনালোকৰ? সমস্যা আছে, যথেষ্ট সমস্যা আছে, সেয়াই আৰু সোঁতত ধৰক মানুহ এজন পৰি যোৱাৰ আশংকা কৰি বিচৰাটো যথেষ্ট সমস্যা। একজেক্ট লোকেশ্যনত বস্তুটো পোৱা নহয় বডিটো, যদি ইয়াতে পৰিছে হয়তো ইয়াত নাথাকিবও পাৰে, সোঁতৰ হয়, ডাঙৰ এটা এৰিয়া কভাৰ কৰি ল'ব লগা হয়। আপোনালোকৰ আৰু মানুহৰ প্ৰয়োজন হ'ব নেকি বিয়লিৰ ভাগলৈ যদি কোনো ধৰণৰ এনেকুৱা একো সম্ভেদ নাপায়? সেইটো বিয়লিৰ ভাগতে ক'ব পৰা যাব। নিশ্চয়কৈ এই মুহূৰ্ততো যিহেতু অভিযান চলাই আছে, তেওঁলোকৰ তিনিটা চাৰিটা পৰ্যায়ত তেওঁলোকে অভিযান চলাব। যে প্ৰথম তেওঁলোকে ইয়াৰ পৰা শৰাইঘাট ব্ৰিজলৈকে তেওঁলোকে ৰাবাৰ বুট দি তেওঁলোকে পাৰে ব্ৰহ্মপুত্ৰৰ পাৰে অভিযান চলালে। এই মুহূৰ্তত দুবাৰৈ আচলতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ আচলতে অভিযান চলাই আছে যে কিবা সম্ভেদ পায় নেকি, কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তলৈকে সম্ভেদ পোৱা নাই। আৰু দেখা পোৱা গৈছে এই সময় আচলতে যিমান পাৰ হৈ গৈছে সিমান আচলতে পৰিয়ালৰ লোক বা তেওঁৰ গুণমুগ্ধ যথেষ্ট উদ্বিগ্নতাৰে আচলতে সময় পাৰ গৈছে। ক'লৈ গ'ল, কিয় ওলাই আহিছিল তেওঁ, সেই সমস্যাৰ আচলতে তেওঁ বহুদিন ধৰি তেওঁ যিহেতু অসুস্থ হৈ আছে, কিন্তু অসুস্থ এজন ব্যক্তি ক'ত গ'ল, তেওঁ কিবা কথা পাহৰি হয়তো এই স্থানলৈ আহিছিল কিন্তু উভতি আৰু বেলেগ এটা স্থানলৈ তেওঁ গুচি গৈছে নেকি। গতিকে সেই ক্ষেত্ৰত তেওঁ জীয়াৰীয়ে যিহেতু এটা ছ'চিয়েল মিডিয়াত এটা পোষ্ট কৰিছে, দুটাকৈ নম্বৰ তেওঁলোকে মুকলি কৰিছে যে কোনোবাই যদি আচলতে তেওঁৰ সম্ভেদ পায় বা দেখে এই ব্যক্তিগৰাকী, পৰিয়ালৰ লোক বা আৰক্ষীৰ লোক তেওঁলোকক তেওঁলোকক জনাওক এই ৰমেন বৰুৱাৰ বিষয়ে। এগৰাকী শিল্পী, যিগৰাকী শিল্পী আচলতে অসমীয়া চলচ্চিত্ৰ জগতলৈ যথেষ্ট বৰঙণি অৱদান তেওঁৰ আছে, যি বিভিন্ন ধৰণৰ কালজয়ী গীত তেওঁ ৰচনা কৰি থৈ গৈছে। গতিকে সেইগৰাকী ব্যক্তি এনেধৰণে হঠাৎ সন্ধানহীন হোৱা কাৰ্যক কিন্তু কোনোৱে সহজভাৱে লোৱা নাই। সেই আৰক্ষীৰ লোকেই হওক বা যিসকল তেওঁৰ গুণমুগ্ধ তেওঁলোক কোনো সহজভাৱে লোৱা নাই। গতিকে এই মুহূৰ্তত যি আৰক্ষী আয়ুক্তগৰাকীক সমগ্ৰ অভিযানৰ আচলতে দায়িত্ব দিয়া হৈছে যে তেওঁক যাতে কোনো সন্ধানহীন সম্পৰ্কত যি ধৰণে আচলতে অভিযান চলাব পাৰি, সেয়া ব্ৰহ্মপুত্ৰতেই হওক বা অন্য বিভিন্ন স্থানত তেওঁৰ মোবাইল লোকেশ্যন ট্ৰেক কৰি বা মোবাইল ছুইচ অফ, কিন্তু সেই শেষ মুহূৰ্তত তেওঁ ক'ত আছিল, কেনেধৰণে হ'ব পাৰে। এই মুহূৰ্তত দেখিছে যে দুবাৰো এটা দল এই মুহূৰ্তত এনেধৰণে অভিযান চলাই আছে, কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ সংসূত্ৰ লাভ কৰা নাই। আৰু এখন যিহেতু NDRFৰ এখন ৰাবাৰ বুট এই মুহূৰ্তত আহি এই স্থানত উপস্থিত, সেয়া NDRFৰ এখন ৰাবাৰ বুট পোনপটীয়া সম্প্ৰচাৰত আপোনালোকে দেখিছে যে SDRFক সহায় কৰাৰ উদ্দেশ্যে NDRFৰ এই মুহূৰ্তত এই দলটো আহিছে, যে যিহেতু সকলোফালে কোনো ধৰণৰ অভিযানত যাতে কোনো ধৰণৰ যাতে ত্ৰুটি ৰখি যাব নোৱাৰে, তাৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে যিহেতু নিৰ্দেশ দিছে। গতিকে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ ভিত্তিত পুৱাৰে পৰা এনেধৰণৰ এটা অভিযান চলি আছে। গতিকে সকলোৱে এই মুহূৰ্তত আশা কৰিছে ব্ৰহ্মপুত্ৰত এই মুহূৰ্তত যথেষ্ট সোঁত আছে, বাৰিষাৰ দিন গতিকে যথেষ্ট সোঁত আছে, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে উদ্ধাৰকাৰী দল। কিন্তু সেই সমস্যাৰ মাজেদিও যাতে এইগৰাকী স্বনামধন্য শিল্পীৰ যাতে কিবা সম্ভেদ লাভ কৰে, কিন্তু সকলোৱে আশা কৰিছে যাতে কোনো ধৰণৰ এটা যাতে দুঃসংবাদ যাতে কাৰোৰ বাবে নাহক, যাতে ৰমেন বৰুৱা সুশৰীৰে আচলতে আমাৰ মাজলৈ উভতি আহে, সকলোৱে আশা কৰিছে। কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ তেওঁৰ সংসূত্ৰ লাভ কৰা নাই। এয়া NDRFৰ এটা দল এই মুহূৰ্তত আহি উপস্থিত হৈছে। তেওঁলোকে সেই সকলোখিনি কথা বুজ লৈছে যে কেনেধৰণে এই লোকজন ইয়ালৈ আহিছিল, কোনখিনি জেগাত পৰাৰ সম্ভাৱনা আছে বা কোনখিনি জেগালৈকে তেওঁ ভৰিৰ খোজ, জোতাৰ খোজ পাইছিল, মোবাইল লোকে, সেই সকলোখিনি কথা তেওঁলোকে বুজ লৈছে। ইয়াৰ পাছত তেওঁলোকে অভিযান চলাব। SDRF NDRF সমানে তেওঁলোকে ইয়াত ব্ৰহ্মপুত্ৰত অভিযান চলাব শৰাইঘাট দলঙৰ সেইখিনি অঞ্চললৈকে। গতিকে এই মুহূৰ্তত ক'ব লাগিব যে ৰমেন বৰুৱাটোৰ এগৰাকী স্বনামধন্য শিল্পী এনেধৰণে আকস্মিক নিখোজ হোৱা ঘটনাই কিন্তু সকলোকে আশ্চৰ্যচকিত কৰি তুলিছে। আৰু স্বাভাৱিকতে এটা সদাব্যস্ত স্থান, উজান বজাৰেই হওক, লতাশিলেই হওক, কছাৰীঘাট বজাৰেই হওক বা গুৱাহাটী হাইকোৰ্টৰ চৌহদেই হওক, সকলোতে গিজগিজাই থাকে মানুহেৰে। তেনে সময়ত এগৰাকী স্বনামধন্য সংগীত পৰিচালক কেনেদৰে ব্ৰহ্মপুত্ৰৰ পাৰ পালেগৈ বা ব্ৰহ্মপুত্ৰত পৰিল, সেই বিষয়সমূহ এতিয়া ৰহস্যৰ মাজত। আনুমানিক সন্দেহবশতঃ এই অভিযান চলাই থকা হৈছে। সকলোৱে আশা কৰিছে যাতে সুশৰীৰেৰে, সুস্থ শৰীৰেৰে ৰমেন বৰুৱাক উদ্ধাৰ কৰিব পৰা যায়। আমি উদ্ধাৰ অভিযানৰ প্ৰতিটো আপডেট বিৰিঞ্চি আপোনাৰ জৰিয়তে জনাই যাম দৰ্শকসকলক। এটা খন্তেক বাণিজ্যিক বিৰতিৰ সময়। লোকেল এজনক মানে কণ্টেক্ট কৰিলে, এতিয়া তেওঁ এখন এম্বুলেন্স দি আমাক হোষ্টেলৰ পৰা ওলাই আনিছে। পৰিস্থিতি শান্ত হলে বাংলাদেশলৈ উভতি গৈ আধৰুৱা প্ৰশাসনা সম্পূৰ্ণ কৰাৰো আশা কৰিছে ছাত্ৰ ছাত্ৰীসকলে। নিউজ ডেস্ক ৰিপৰ্ট, News 18 অসম নৰ্থ ইষ্ট। এৰা ধৰা বুজা পৰা নীতিৰে চলিব লাগিব বিৰোধী।
বিৰোধী বিভাজিত হলেই লাভ হ'ব বিজেপিৰ। অখিল ভূপেনৰ যুঁজৰ মাজত মধ্যস্থতাকাৰীৰ ৰূপত লুৰিণজ্যোতি গগৈ। এই সময়ছোৱাত আমাৰ বিৰোধী দলৰ প্ৰতিটো ৰাজনৈতিক দলৰ সন্মানীয় সভাপতি বা নেতাসকলে সকলোৱে সংযমেৰে ধৈৰ্য সহকাৰে বিজেপিক পৰাভূত কৰাৰ ৰণকৌশলটো তৈয়াৰ কৰিবৰ কাৰণে সকলোকে আহ্বান জনাইছোঁ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ মাজত চলি থকা বাদ বিবাদক লৈ সকিয়নি বিৰোধী ঐক্যৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ। গতিকে মানুহৰ মাজত অহা এই আত্মবিশ্বাস আশাবাদী ৰাজনৈতিক পৰিৱেশ ভংগ হ'বলৈ নিদিব, এইটো বিৰোধী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক হিচাপে মই সকলোকে আহ্বান জনাইছোঁ। 5 সমষ্টিৰ উপ নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰাৰ হুংকাৰ দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়াতো শুনক, কোনো ৰাজনৈতিক দলেতো আৰু ঘৰত বহি নাথাকে, চবেইতো নিজৰ নিজৰ শক্তি বৃদ্ধি কৰিবৰ কাৰণে, সংগঠন বৃদ্ধি কৰিবৰ কাৰণে কাম কৰি থাকিব। সেইখিনিতো আৰু বেয়া পাই লাভ নাই। গতিকে এতিয়া আমি ইলেকশ্যনৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ আৰম্ভ হৈছে বুলি ক'ব নোৱাৰে। আমাৰ দলৰ আভ্যন্তৰীণ যিখিনি কথা সেইখিনি আমি পাতি আছোঁ। ভূপেন অখিলৰ বাকযুদ্ধৰ মাজতে পুনৰ 5 সমষ্টিত অকলেই কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদান কৰাৰ ইংগিত সাংসদ ৰকিব হুছেইনৰ। কংগ্ৰেছৰ এই মন্তব্যৰ পিছতে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়েও কৈছিল, যদি কংগ্ৰেছে 5 সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব পাৰে তেন্তে ৰাইজৰ দলেও দিব 5 সমষ্টিত প্ৰাৰ্থী। ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম। আমি 2024 চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলোঁ আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলোঁ। কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে, কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে, এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকৈ কৈ দিছে যে নাই, গোটেই আমাৰ যিমানবিলাক উপ নিৰ্বাচন হ'ব, উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে। দুই নেতাৰ বাকযুদ্ধৰ মাজত এইবাৰ মধ্যস্থতাকাৰীৰ ভূমিকাত অৱতীৰ্ণ হৈছে লুৰিণজ্যোতি গগৈ। বাদ বিবাদ অৰিয়া আমাৰ লক্ষ্য নহয়, লক্ষ্য আমাৰ 2024। সেয়ে 2024ৰ লক্ষ্যৰে প্ৰতিটো বিৰোধী ৰাজনৈতিক দলক একেলগে কাম কৰাৰ আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে। ইয়াৰ বাবে প্ৰতিটো দলে এৰিব লাগিব আত্ম অহংকাৰ, অহংকাৰী পতনৰ মূল বুলি নীতিপাত দিলে ভূপেন অখিলক। এৰা ধৰা আৰু বুজা পৰা, এইটোৰ যোগেদিয়ে নিৰ্বাচন জিকাৰ মূল ৰণকৌশলটো তৈয়াৰ কৰিব পাৰি। আমি অহংকাৰ কৰিলে পতন হ'ব, যোনেই নকৰোঁ লাগিলে। বিৰোধীৰ এটাও ভোট যাতে বিভাজন নহয় তাৰে শক্তিশালী ৰণকৌশল প্ৰস্তুত কৰাৰ আহ্বান লুৰিণজ্যোতি গগৈৰ, অন্যথা সম্ভৱ নহয় বিৰোধীৰ জয়। 2021ৰ নিৰ্বাচনৰ পৰা অভিজ্ঞতা গ্ৰহণৰ আহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু অখিল গগৈক। পিছে তথাকথিত বিৰোধী ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টিল। বাজেট 2024 আৰু এই বাজেটক লৈ মুহূৰ্তত সমগ্ৰ দেশবাসীৰ জল্পনা কল্পনা তুংগত। আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল। বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব। 11 বজাত পাঠ কৰিব বাজেট ভাষণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট। নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰো অভিলেখ ভংগ কৰিব। ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰকৈ বাজেট দাখিল কৰিছিল। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্ট পৰ্যন্ত চলিব। সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিছে। লগতে কৈছে এইখন বাজেটেই 5 বছৰীয়া কাৰ্যকালৰ দিক নিৰ্দেশনা কৰিব। এই বাজেটেই বিকশিত ভাৰতৰ সপোনৰ ভেটিও নিৰ্মাণ কৰিব। प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास, और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्रहित में आता है, उस
उसी प्रकार से ये भी बजट आएगा। मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है। निश्चित तौर पर उसी मंत्र के आधार पर बिजली বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ 11 বজাত বাজেট ভাষণ পাঠ কৰিব। ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে অধিৱেশনৰ। সমগ্ৰ দেশবাসী এই বাজেটক লৈ এই মুহূৰ্তত যথেষ্ট আশাৰে বাট চাই আছে। সৰ্বসাধাৰণ ৰাইজৰ কি ধৰণৰ সকাহ হয়, কাক কেনেকুৱা ধৰণৰ সকাহ প্ৰদান কৰে, আয়কৰৰ পৰা আৰম্ভ কৰি মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত এই বাজেটে কি কি আশাৰ বতৰা লৈ আহে তাৰ বাবে সকলোৱে অপেক্ষা কৰি আছে। এয়া বাজেট প্ৰদৰ্শন কৰা হৈছে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণ। মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট 8 মাহৰ বাবে এই পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। জিঅ'ৰ গ্ৰাহকলৈ সুখবৰ। পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন। কিছুদিন পূৰ্বে 999 প্লেনৰ সলনি অনা হৈছিল 1199 টকাৰ প্লেন। বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই। পূৰ্বৰ তুলনাত 999 টকাত দিয়া হৈছে অধিক ভেলিডিটি। আমি পুনৰবাৰ জনাইছো জিঅ'ৰ গ্ৰাহকৰ বাবে এই সুখবৰ। পুনৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন। কিছুদিন পূৰ্বে 999 টকাৰ প্লেনৰ সলনি অনা হৈছিল 1199 টকাৰ প্লেন আৰু বৰ্তমান 200 টকা হ্ৰাস কৰা হৈছে। 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই। অৱশ্যে পূৰ্বৰ তুলনাত 999 টকাত এইবাৰ দিয়া হৈছে অধিক ভেলিডিটি। লাইভ আউটত লৈছো আন এটি চমু বাণিজ্যিক বিৰতি। এইটো মাইথান ষ্টিল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। লুৰিণজ্যোতি গগৈয়ে আগবঢ়োৱা এনে পৰামৰ্শ এতিয়া গ্ৰহণ কৰিবনে ভূপেন বৰা বা অখিল গগৈয়ে? গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীৰ বাবে বাধ্যতামূলক হ'ব পেন। পেন হ'ব শিক্ষাৰ্থীৰ এটা অন্যতম একাউণ্ট নম্বৰ, যি নম্বৰত সঞ্চিত হ'ব শিক্ষাৰ্থীৰ সকলো প্ৰমাণ পত্ৰ। ডিজিটেল যুগে সঞ্চিত হ'ব প্ৰতিগৰাকী শিক্ষাৰ্থীৰ প্ৰমাণ পত্ৰ। অনলাইন অফলাইন সকলো পাঠ্যক্ৰমৰ প্ৰমাণ পত্ৰ থাকিব পেনত। ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীৰ সামগ্ৰিক বিকাশৰ আন এক পদক্ষেপ ৰাজ্যৰ শিক্ষা বিভাগৰ। ৰাজ্যৰ শিক্ষাৰ্থীৰ গুণগত মান নিৰূপণৰ লক্ষ্যৰে শিক্ষা বিভাগৰ পেন, চমুকৈ পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰ। অচিৰেই ৰাজ্যৰ প্ৰতিগৰাকী শিক্ষাৰ্থীক প্ৰদান কৰা হ'ব এই একাউণ্ট নম্বৰ। আৰু এই পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰৰ লগত মই আজি এই কথাটো চিন্তা কৰিছোঁ যে একাডেমিক বেংক অফ ক্ৰেডিট সদৃশ এটা ছাত্ৰ ছাত্ৰীসকলৰ একাউণ্ট থাকিব, য'ত স্বীকৃতিপ্ৰাপ্ত তেওঁলোকৰ যিখিনি চাৰ্টিফিকেট বা সফলতা বা ক্ৰেডিট তেওঁলোকে লাভ কৰে সেইখিনি যাতে সঞ্চিত কৰি ৰাখিব পৰা যায়। অৰ্থাৎ তেখেতৰ কেৱল কাগজৰ চাৰ্টিফিকেট নহয়, এখন ডিজিটেল ডকুমেণ্ট যাতে একাউণ্টত সঞ্চিত হৈ থাকে তাৰ ব্যৱস্থা আমি শিক্ষা হেতুতে কৰিম। বিদ্যালয়ত নামভৰ্তিৰ লগে লগে প্ৰতিগৰাকী শিক্ষাৰ্থীকে দিয়া হ'ব একোটা পাৰ্মানেণ্ট এডুকেশ্যন নম্বৰ, যিটো নম্বৰত সকলো তথ্য, সকলো সুবিধা, সকলো প্ৰমাণ সন্নিৱিষ্ট থাকিব। য'ত ইয়াৰ পূৰ্বে উচ্চ শিক্ষাৰ ক্ষেত্ৰত শিক্ষা বিভাগে প্ৰদান কৰিছিল বিশেষ একাউণ্ট নম্বৰ, চমুকৈ বেংক অফ ক্ৰেডিট। কিন্তু এইবাৰ ৰাজ্যৰ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ সকলো শিক্ষাৰ্থীকে দিয়া হ'ব পেন। আমি ক্লাছ 1ৰ পৰা 12লৈকে সামৰি ল'ম। আজি আইডিয়াটো সৃষ্টি হৈছে আৰু সকলোৱে কৈছে এইটো ভাল আইডিয়া, গতিকে খুব সোনকালে আমি ইয়াক কাৰ্যকৰী কৰিম। আধুনিক শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত এয়া এক নতুন মান হ'ব বুলি দাবী কৰিছে ৰাজ্যৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। ইপিনে ৰাজ্যৰ শিক্ষা খণ্ডত ব্যৱহাৰ কৰা শিক্ষা সেতু এপছক লৈ সময়ে সময়ে বিভিন্নজনৰ অভিযোগ। এনে অভিযোগ নিষ্পত্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে গঠন কৰিছে এখন অভিযোগ দাখিলকাৰী সমিতি, যি সমিতিত এতিয়াৰে পৰা শিক্ষক, অভিভাৱক অথবা যিকোনো ক্ষেত্ৰৰ লোকে দাখিল কৰিব পাৰিব অভিযোগ। আজিৰে পৰা এই প্ৰক্ৰিয়া আৰম্ভ হোৱা বুলি দাবী শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ। আজিৰ পৰা কমিটিয়ে কাম আৰম্ভ কৰিছে
পেপাৰত বিজ্ঞাপন ওলাইছে, এটা QR কোড দিয়া হৈছে। QR কোড দিলে তেওঁলোকে ৱেবছাইটত যাব পাৰিব, তাত তেওঁলোকে নিজৰ অভিযোগখিনি লিপিবদ্ধ কৰিব। 1 আগষ্টৰ পৰা 15 আগষ্টলৈ অমৃত বৃক্ষ আন্দোলনৰ বাবে সাজু হৈছে বন বিভাগ। সমগ্ৰ অসমতে বিতৰণ কৰিব 4 কোটি গছপুলি। কামৰূপ মহানগৰ জিলাৰ অধীনত বিতৰণ কৰিব 4 লাখ গছপুলি। বন বিভাগৰ নাৰ্চাৰীৰ পৰা গছপুলি আনি জমা কৰিব 5টা স্থানত। বশিষ্ঠ, সোণাপুৰ, চন্দ্ৰপুৰ, ফৰেষ্ট স্কুল আৰু জালুকবাৰীত জমা কৰা হ'ব গছপুলিসমূহ। আৰু তাৰ পৰাই কামৰূপ মেট্ৰৰ 26টা কাৰ্যালয়লৈ প্ৰেৰণ কৰা হ'ব গছপুলিসমূহ। তাৰ পৰাই মহানগৰবাসীক বিতৰণ কৰিব গছৰ পুলি। মহানগৰবাসীয়ে ফোন কৰিলে বন বিভাগে ঘৰে ঘৰে যোগান ধৰিব গছৰ পুলি। টোটেল 5টা ষ্টকিং পইণ্ট ৰাখিছোঁ। চ' ষ্টকিং পইণ্টকেইটা আমাৰ বশিষ্ঠ, জালুকবাৰী, সোণাপুৰ আৰু ফৰেষ্ট স্কুল আৰু চন্দ্ৰপুৰত হ'ব। চ' এই 5টা ষ্টকিং পইণ্টত আমাৰ প্ৰায় আমাৰ ডিষ্ট্ৰিবিউশ্যন টাৰ্গেটটো কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টত প্ৰায় 4 লাখ। আৰু এই 4 লাখ বুলি আমি ষ্টকিং পইণ্টৰ পৰা এপ্ৰক্সিমেটলি 26টা ডিষ্ট্ৰিবিউশ্যন পইণ্টলৈ উলিয়াই দিম। আৰু সেই ডিষ্ট্ৰিবিউশ্যন পইণ্টৰ পৰা ৰাইজে ল'ব পাৰিব, অৰ্গেনাইজেশ্যনছবিলাকে ল'ব পাৰিব। তিনিচুকীয়াৰ লংচুৱাল স্থিত শিক্ষা দ্য গুৰুকুলত ভয়ংকৰ অগ্নিকাণ্ড। বিদ্যালয়খনৰ ওপৰ মহলাৰ ছাত্ৰাবাসত সংঘটিত হয় অগ্নিকাণ্ড। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নুমুৱাৰ চেষ্টা চলায়। বিদ্যালয়ৰ গ্ৰীষ্মকালীন বন্ধৰ বাবে ছাত্ৰসকল ঘৰলৈ যোৱাত ছাত্ৰাবাসটো বন্ধ ৰখা হৈছিল। ৰহস্যজনকভাৱে হঠাৎ জুই লাগে ছাত্ৰাবাসটোত। মানে এতিয়া কেনেকৈ মই লিখিব পৰা লাগিব পাৰে নাই মানে ছাত্ৰী ছাত্ৰী আছিলেই নাই, ছুটিয়ে চলি আছে ন, এতিয়া ছুটিয়ে আছে, কোনো নাছিলে। বোধহয় শ্বৰ্ট চাৰ্কিট হ'ব পাৰে, তেনেকৈ লাগে দেখিলেতো। সম্পূৰ্ণভাৱে তৃতীয় মহলাটো আপোনাৰ আগুৰি ধৰিছে জুইতে। বস্তু হয়তো বহুত ক্ষয়ক্ষতি হ'ব, কাৰণ দেখিছোঁ আমি ইয়াত AC আছে, হয়তো বহুত আচবাব থাকিব পাৰে। টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট। Imagine, innovate, inspire. আজি সংসদত বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিব বিত্তমন্ত্ৰীয়ে। কেন্দ্ৰীয় বাজেট দাখিলৰ পূৰ্বে সোমবাৰে নিৰ্মলা সীতাৰমণে দাখিল কৰিলে অৰ্থনৈতিক সমীক্ষাৰ প্ৰতিবেদন। ভাৰতত বিগত 5 বছৰত 17% পৰা 10%লৈ কমিল নিবনুৱাৰ হাৰ। সোমবাৰে পুৱাৰ পৰা নিৰুদ্দেশ বিশিষ্ট সংগীত শিল্পী ৰমেন বৰুৱা। পুৱা 10:30 বজাত ঘৰৰ পৰা ওলাই যোৱাৰ পাছৰ পৰাই সন্ধানহীন ৰমেন বৰুৱা লতাশিলৰ গণেশ মন্দিৰৰ পাছফালে শেষ লোকেশ্যন পাইছিল আৰক্ষীয়ে। সোমবাৰে পুৱাৰ পৰা বৰ্তমানলৈ বন্ধ ৰমেন বৰুৱাৰ মোবাইল ফোন। উদ্বিগ্ন মুখ্যমন্ত্ৰী। বৰ্তমান ব্ৰহ্মপুত্ৰত SDRFৰ জোৰদাৰ উদ্ধাৰ অভিযান। আজি ঘোষণা হ'ব APSCৰ ADO নিযুক্তি কেলেংকাৰীৰ দোষী সাব্যস্তৰ শাস্তিৰ পৰিমাণ। APSCৰ অধীনৰ কৃষি উন্নয়ন বিষয়া নিযুক্তি কেলেংকাৰীত 32জন অভিযুক্তক সোমবাৰে দোষী সাব্যস্তৰ ৰায় দিছিল আদালতে। মূল খলনায়ক ৰাকেশ পালসহ 32জনক জেললৈ প্ৰেৰণ। 11জনক দোষমুক্ত ঘোষণা আদালতৰ। নাহৰকটীয়া চাহ বাগিচাত ভয়ংকৰ ঘটনা। ছাগলী চোৰৰ সন্দেহত অৰ্জুন বাউৰী নামৰ এজনক ঘটিয়াই হত্যা। নৃশংস হত্যাকাণ্ডত জড়িত অনুপ গোৱালা নামৰ এজনক গ্ৰেপ্তাৰ। আৰক্ষীয়ে আৰম্ভ কৰিছে হত্যাকাণ্ডৰ তদন্ত। লাহৰীঘাটত বিধ্বংসী অগ্নিকাণ্ডত জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকী মহিলাৰ মৃত্যু। কেইবাটাও বাসগৃহৰ লগতে জুইত জাহ গ'ল এখন মটৰচাইকেল। ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী পলমকৈ উপস্থিত হোৱাৰ অভিযোগ। ৰাইজৰ তৎপৰতাত নিৰ্বাপিত জুই। পুনৰ কংগ্ৰেছৰ বিৰুদ্ধে সৰব ৰাজ্য দলৰ সভাপতি অখিল গগৈ। বিৰোধী ঐক্য মঞ্চত কংগ্ৰেছে অগণতান্ত্ৰিক পদক্ষেপ গ্ৰহণ কৰা বুলি সমালোচনা। 5 সমষ্টিৰ উপ নিৰ্বাচনত সন্মিলিতভাৱে নিৰ্বাচন খেলাৰ আহ্বান। বিজেপিৰ পিছত কংগ্ৰেছৰ অহংকাৰ হৈছে নেকি বুলি প্ৰশ্ন অখিল গগৈ। 26 জুলাইত ৰাইজৰ দলত যোগদান কৰিব বিজেপি ত্যাগী 2 জ্যেষ্ঠ নেতাই। উজনি অসমৰ বিজেপিৰ জ্যেষ্ঠ নেতা যুধিষ্ঠিৰ গগৈ আৰু ভৱেন মোহনে যোগদান কৰিব ৰাইজৰ দলত। সংবাদমেলত ঘোষণা ৰাইজৰ দলৰ নেতা বিধায়ক অখিল গগৈ। কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা, নিৰ্বাচন আয়োগ আৰু কৰিমগঞ্জৰ ৰিটাৰ্ণিং বিষয়াৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ ৰুজু কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰছিদ আহমদ চৌধুৰীৰ। বিগত নিৰ্বাচনত কৰিমগঞ্জত ভয়াৱহ ৰিগিং আৰু ভোট গণনাত বিসংগতি হোৱাৰ অভিযোগ তুলি ন্যায়ালয়ত দ্বাৰস্থ হাফিজ ৰছিদ।
আৰু মুম্বাইৰ সাগৰীয় পাৰত মেৰামতি কৰি থকা অৱস্থাত INS ব্ৰহ্মপুত্ৰত বিধ্বংসী অগ্নিকাণ্ড বিধ্বংসী জুই নিৰ্বাপন কৰা হ'ল যদিও সন্ধানহীন INS ব্ৰহ্মপুত্ৰৰ এজন নাবিক ঘটনাৰ তদন্তৰ নিৰ্দেশ ভাৰতীয় নৌসেনাৰ টপ হেডলাইন্স আগবঢ়াইছে কিংষ্টন এডুকেশ্যনেল ইনষ্টিটিউট ইমাজিন ইনোভেট ইনস্পায়াৰ QR কোডত নগৈ পেলাই এটা মেইল আইডিও দিয়া হৈছে গতিকে পোনপটীয়াকৈ মেইল যোগেও তেওঁলোকে জনাব পাৰিব দীৰ্ঘদিনে শিক্ষা সেতু এপৰ বিৰুদ্ধে অহা অভিযোগ সন্দৰ্ভত এতিয়া কি ধৰণে অভিযোগ দাখিল হ'ব সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এইবাৰ কংগ্ৰেছ বিজেপিৰ মাজত জ্যেষ্ঠতাক লৈ যুঁজ জ্যেষ্ঠতাক লৈ দুই আহোম সাংসদৰ মাজত যুঁজ পবিত্ৰ মাৰ্গাৰিটা ডাঙৰীয়াতকৈ বেছি সিনিয়ৰ কামাখ্যা তাছা ডাঙৰীয়া কামাখ্যা তাছা MP হৈছে কামাখ্যাত যোৰহাটৰ MP হ'ল কামাখ্যা তাছা ডাঙৰীয়া আমাৰ ৰাজ্যসভাৰ সাংসদ কামাখ্যা তাছা ডাঙৰীয়া আকৌ বেলেগ এটা সমষ্টিলৈ গৈ তাত আকৌ তেওঁ সাংসদ হ'ল ছাত্ৰ ৰাজনীতিৰ পৰা কামাখ্যা তাছা ডাঙৰীয়া জড়িত হৈ আছে তো যদি মন্ত্ৰীৰ ওপৰত ক্লেইম আছে যদি আমি সিনিয়ৰিটি যদি চাওঁ তেতিয়া মাৰ্গিতা ডাঙৰীয়াকে বেছি সিনিয়ৰটো কামাখ্যা তাছা ডাঙৰীয়া হ'ল শনিবাৰে এনেদৰে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লৈছিল কংগ্ৰেছৰ যোৰহাট সমষ্টিৰ সাংসদ তথা লোকসভাত কংগ্ৰেছৰ বিৰোধী উপদলপতি গৌৰৱ গগৈ জ্যেষ্ঠজনক চেৰাই কেন্দ্ৰীয় মন্ত্ৰীসভাত পবিত্ৰ মাৰ্ঘেৰিটাই স্থান লাভ কৰাক লৈ কটাক্ষ কৰে গৌৰৱ গগৈ ইয়াৰ পিছতে দেওবাৰে গৌৰৱ গগৈক উভতি ধৰিলে কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ দাবী গৌৰৱো আহোম ময়ো আহোম হিচাপে মই মন্ত্ৰিত্ব পোৱাত ভালহে পাব লাগিছিল মই যেহেতু অসমীয়া জাতিসত্তাৰ অন্যতম প্ৰধান অংগ আহোম জনগোষ্ঠীৰ এগৰাকী গৌৰৱী আহোম গৌৰৱ গগৈ এগৰাকী আহোম ব্যক্তি মই ভাবিছিলোঁ বিৰোধী যদিও এগৰাকী আহোম মানুহে এগৰাকী আহোম ব্যক্তিয়ে ৰাজনীতিকে আজি মোদী মন্ত্ৰীসভাত মন্ত্ৰিত্ব লাভ কৰিছে তেওঁ হয়তো আন্তৰিকভাৱে সেই কথাটোত ভাল পাব কিন্তু আশ্চৰ্যজনক কথা তেখেতে তাত বিৰূপ মন্তব্য কৰিছে তেখেতে বেয়া পাইছে গৌৰৱ গগৈয়ে জ্যেষ্ঠতাৰ কথা উনুকিয়াই পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লোৱাত দেওবাৰে পবিত্ৰ মাৰ্ঘেৰিটাই গৌৰৱ গগৈক দিলে প্ৰদ্যুৎ বৰদলৈৰ উদাহৰণ গৌৰৱ জন্ম হোৱাৰ আগতেই প্ৰদ্যুৎ বৰদলৈয়ে কৰিছিল NSUI জ্যেষ্ঠ প্ৰদ্যুৎ বৰদলৈ গৌৰৱে নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰিলৈ ষ্টুডিঅ'ত মই ৰশ্মিতা গোস্বামী আৰু ইতিমধ্যে আমি পুৱাৰ পৰা জনাই আছো যে 20 ঘণ্টা উকলি গৈছে ইয়াৰ পিছতো কিন্তু সন্ধান উলিওৱা হোৱা নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ ব্ৰহ্মপুত্ৰৰ পাৰত পোৱা গৈছে ৰমেন বৰুৱাৰ অন্তিম মোবাইল লোকেশ্যন ভৰা ব্ৰহ্মপুত্ৰত পৰি যোৱাৰ সন্দেহত ইতিমধ্যে ৰমেন বৰুৱাক বিচাৰি থকা হৈছে আৰু অভিযান অব্যাহত আছে SDRFৰ এটা বৃহৎ দল ইতিমধ্যে এই অভিযানত নামি পৰিছে CCTV ফুটেজৰ আধাৰত ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে SDRFৰ দুবাৰো ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ দিশে গৈ থকা দৃশ্য CC কেমেৰাত বন্দী হোৱাৰ পিছতে তেওঁক বিচাৰি অনুসন্ধান অব্যাহত ৰখা হৈছে ব্ৰহ্মপুত্ৰৰ পাৰত এতিয়া পোৱা গৈছে জোতাৰো চিহ্ন CCTV ফুটেজত ব্ৰহ্মপুত্ৰৰ দিশে যোৱা দেখা পোৱাৰ পিছতে ব্ৰহ্মপুত্ৰৰ পাৰত জোতাৰ চিহ্ন প্ৰত্যক্ষ কৰি ৰমেন বৰুৱা ব্ৰহ্মপুত্ৰত পৰাৰ আশংকা কৰিছে আৰক্ষীয়ে সোমবাৰে নিশা ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে কামাখ্যালৈ আৰক্ষীয়ে চলাই গৈছিল অভিযান আৰক্ষীৰ লগতে মাজ নিশালৈও ৰমেন বৰুৱাক বিচাৰি অভিযান চলালে জুবিন গাৰ্গে নিশাই ৰমেন বৰুৱাৰ বাসগৃহত উপস্থিত হোৱাৰ পিছতে লাচিত ঘাট কামাখ্যা মন্দিৰ শুক্ৰেশ্বৰ ভূতনাথ উজান বজাৰত জুবিন গাৰ্গে চলাই গৈছিল অভিযান সোমবাৰে পুৱা প্ৰায় 10:30 বজাৰ পৰা নিখোজ হৈ আছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা সোমবাৰে পুৱা 10:30 বজাত ঘৰৰ পৰা তেওঁ ওলাই গৈছিল ঘৰৰ পৰা ওলাই যোৱাৰ সময়ছোৱাত বৰুৱাই পৰিধান কৰিছিল বগা কুৰ্তা পায়জামা পথত সংলগ্ন যিসমূহ CCTV বন্দী হৈ আছিল সেইসমূহত ৰমেন বৰুৱা খোজকাঢ়ি যোৱাৰ দৃশ্য আবদ্ধ হৈছিল কেমেৰাত আৰু তাৰ পিছতে এতিয়া অভিযান অব্যাহত ৰখা হৈছে ঘৰৰ পৰা লতাশিলৰ গণেশ
মন্দিৰলৈ ওলাই যোৱাৰ পিছৰে পৰা নিৰুদ্দেশ হৈ আছে বিশিষ্ট সংগীত পৰিচালকগৰাকী সোমবাৰে পুৱাৰে পৰা অফ হৈ আছে ৰমেন বৰুৱাৰ মোবাইল ফোনটো যাৰ ফলত তেওঁৰ সৈতে কোনো ধৰণৰ যোগাযোগ তেওঁলোকৰ পৰিয়ালৰ লোকে স্থাপন কৰিব পৰা নাই এই পৰ্যন্ত মোবাইল ফোন বন্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ইতিমধ্যে কালিৰ নিশাৰলৈকে অভিযান চলোৱাৰ পিছত আজি পুৱাৰ ভাগত এনেধৰণৰ এতিয়া SDRF NDRF নামি পৰিছে ব্ৰহ্মপুত্ৰত অভিযানত নামি পৰিছে কেইবাটাও টীম আৰু পৰিয়ালবৰ্গৰ সৈতেও ইতিমধ্যে আৰক্ষীয়ে সমগ্ৰ ঘটনা সন্দৰ্ভত আলোচনা কৰিছে বা তেওঁ ক'লৈ যাব পাৰে তেনেধৰণৰ এটা তেওঁলোকৰ মাজত আশংকাই দেখা দিছে যেটো সোমবাৰে পুৱাৰ ভাগতে ওলাই আহিছিল ঘৰৰ পৰা আৰু পুৱা 10:30 বজাৰ পিছৰ পৰা তেওঁ কোনো ধৰণৰ সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই আমি সিসি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেহেতৰ পৰা চাইছো আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেহেতৰ পৰা চাইছো চাওঁতে তেহেতে খুচকাৰি আহি আছিল আহি থাকতে থকা পজিশনটোহে আমি দেখিছো কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশনটো আমি সিসি কেমেৰাত পোৱা নাই ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি ভৰি খোজটো জনামতে ইয়াতে জোতা আছে জোতা থকাটো সত্য বুলি কৈছে মানে জোতাযোৰ খুলি থৈ গৈছে জোতাৰ খোজটো আছে জোতা আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে আমি আহি পেলাই আমি তাত খোজ নিদিয়াকে আমি চাইছো বা অফিচাৰো দেখিছে ইয়াতে তেহেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে আৰু জোতা পিন্ধি আহিছে তেখেতে ফুটেজটো আপোনালোকে নিশ্চয় দেখি পাব তেহেতৰ ভৰিত জোতা আছে বগা আপোনাৰ হেৰি আছে এইটো পায়জামা সুট আছে এখানে পৰি যোৱাৰ সন্দেহ কৰিছে সেইটো সন্দেহ আমি ব্যক্ত কৰিছো যেটো আমি নিজে চকুৰে দেখা নাই ইনফৰমেশনৰ ভিত্তিত প্ৰাথমিক ইনফৰমেশনৰ ভিত্তিত আমি এটা সাৰ্চ অপাৰেচন আৰম্ভ কৰিছো ইয়াতে আপোনাৰ এই জোতাৰ খোজবিলাক দেখিছে জোতাৰ খোজ প্ৰথম অৱস্থায় ইয়াতে জোতাৰ খোজ আছে ইয়াতে খোজ আছে সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেচনটো আমাৰ আৰম্ভ কৰিছো কেইগৰাকী দুবাৰো ইয়াত আহিছে আৰু দুবাৰ আমি আমাৰ 3 গৰাকী আহিছে আৰু প্ৰয়োজন হলে আমাৰ 2-3জনে সাফিচিয়েন্ট হয় এনেকুৱা মুহূৰ্তত আৰু যেহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোক বহুত ফুট আছে আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে তথাপি ইয়াৰ পৰা বোকা যেহেতু আছে বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ SDRF দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে আৰু ইয়াতে পোৱা হোৱা নাই তাৰপিছত লাইন চাৰ্জ কৰা হৈছে এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্জ অপাৰেচনটো আৰম্ভ কৰা হৈছে আমি হুকলেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰো আমি যাম সেই মানুহজনৰ কোনবা ঠাইত যেহেতু চোলা পিন্ধি আহিছে কোনবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইড এইবিলাক গছৰ ডাল চাল থাকিব পাৰে তাতো আমাৰ এইটো সন্দেহ আৰু এইখিনি মুহূৰ্তত ঘটনাস্থলীত উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকা পুৱাৰ পৰা বিৰিঞ্চিয়ে জনাই আছে বিৰিঞ্চি এই মুহূৰ্তৰ উদ্ধাৰ অভিযানৰ সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছো কেনেধৰণৰ অভিযান অব্যাহত আছে পুৱাৰে পৰা যেহেতু NDRF SDRFৰ কেইবাটাও টীম ইতিমধ্যে নামি পৰিছে অভিযানত নিশ্চয় ৰশ্মিতা আসলতে দেখা পোৱা গৈছে পুৱাৰ পৰা আসলে SDRF আৰু NDRFৰ তিনিটাকৈ দলে আসলতে এই স্থানত অভিযান চলাই আছে পুৱাৰ ভাগত আসলতে এই স্থানৰ পৰা তেওঁলোকে ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে ৰাবাৰ বুটেৰে আসলতে এই খৰাইঘাটৰ যি ব্ৰিজ আছে সেই ব্ৰিজৰ সমীপলৈকে তেওঁলোকে অভিযান চলাইছে আৰু এই মুহূৰ্তত তেওঁলোকৰ যি দুবাৰো আছে SDRF আৰু NDRFৰ সেই দুবাৰো ইতিমধ্যে পানীৰ সেই গভীৰতাত গৈ তেওঁলোকে অভিযান চলাই আছে যাতে কিবা সম্ভেদ পায় কিন্তু এই মুহূৰ্তত আসলতে দুখৰ খবৰ যে কোনো ধৰণৰ সন্ধান কিন্তু লাভ কৰা নাই ৰমেন বৰুৱা এগৰাকী বিশিষ্ট সংগীত শিল্পীৰ আসলতে কেনে এটা পৰিস্থিতিত আহি ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে আহিল তাক লৈ যথেষ্ট সকলোৱে চিন্তিত হৈ পৰিছে যে কিহৰ বাবে আহিব লগা হ'ল এগৰাকী বয়োজ্যেষ্ঠ লোক দেখা পোৱা গৈছিল দীৰ্ঘদিন ধৰি তেওঁ যথেষ্ট শাৰীৰিক অসুস্থতাত ভুগি আছিল যে কিবা মানসিক কিবা অশান্তি আছিল নেকি এই ক্ষেত্ৰতো আচলতে সকলোৱে এই মুহূৰ্তত চৰ্চা আৰম্ভ কৰিছে আৰু দেখা পোৱা গৈছে যে একে সময়তে মহানগৰ আৰক্ষীও বিভিন্ন প্ৰান্তত বিভিন্ন স্থানত ৰমেন বৰুৱা সম্ভাৱ্য যাব পৰা বিভিন্ন স্থানত তেওঁলোকে অভিযান চলাইছে বা তেওঁলোকে সেই বিচাৰ খোজা কৰি আছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু অতি দুখৰ খবৰ যে সেইগৰাকী সংগীত শিল্পীৰ আসলতে কোনো ধৰণৰ সম্ভেদ এই মুহূৰ্তলৈকে পোৱা নাই কিন্তু সকলোৱে আশা কৰিছে যাতে সুকলমে এগৰাকী শিল্পী আমাৰ মাজলৈ উভতি আহক এগৰাকী ৰমেন বৰুৱা যাতে য'তেই নাথাকক সুকলমে তেওঁ থাকক আৰু একাংশ লোকে ইতিমধ্যে কৈছে যে তেওঁ হয়তো কিবা কথাত পাহৰি পেলাই তেওঁ ঘৰৰ পৰা হয়তো অন্য স্থানলৈ যাব পাৰে গতিকে দুটাকৈ তেওঁলোকৰ পৰিয়ালৰ নম্বৰ আৰক্ষীৰ লগত যোগাযোগ কৰিবলৈ সকলোৱে এই মুহূৰ্তত আচলতে সকলোকে আহ্বান জনাইছে যাতে এই তেওঁ শুভ্ৰ বগা ড্ৰেছ পিন্ধি পুৱাৰ ভাগত তেওঁৰ গণেশ মন্দিৰৰ ফালে যিহেতু আহিছিল লতাশিলৰ গতিকে লতাশিলৰ গণেশ মন্দিৰত তেওঁ সভাপতি দায়িত্বটো তেওঁ আছে বুলি আমি যিহেতু জানিব পাৰিছোঁ গতিকে হয়তো কিবা মন্দিৰত হয়তো তেওঁ কিবা কথা পাতিবৰ কাৰণে আহিব পাৰে আৰু তাৰ পৰা যিখন তাৰ সমীপ ব্ৰহ্মপুত্ৰৰ পাৰত থকা বজাৰ সেই বজাৰৰ দিশে তেওঁ আহিছিল আৰু অহাৰ পাছত আৰু এই স্থানৰ পৰা সেই CCTV সেই ভিজুৱেল দেখা পাইছিল কিন্তু তাৰ পাছত আৰু তেওঁ উভতি গ'ল নে নাই বা কোন স্থানলৈ গ'ল সেই কথাখিনি এই মুহূৰ্তলৈকে স্পষ্ট হোৱা নাই আৰু দেখা পোৱা গৈছে
যে তেওঁ CCTVত কেৱল অহাৰ সেই দৃশ্যটো বন্দী হৈছে, কিন্তু উভতি কোনফালে গৈছে সেই কথা কিন্তু এই মুহূৰ্তলৈকে পোৱা নাই। কিন্তু এই মুহূৰ্তত ইয়াত পোনপটীয়াভাৱে দেখি আছে যে দুবাৰো দলে আচলতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ তেওঁলোকে এই মুহূৰ্তত অভিযান চলাই আছে। কিন্তু দেখা পোৱা গৈছে যে ব্ৰহ্মপুত্ৰৰ যথেষ্ট বাৰিষাৰ দিন যথেষ্ট সোঁত আছে, তেওঁলোকে যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে অভিযানকাৰী দল। কিন্তু সেই প্ৰত্যাহ্বানক নেওচি তেওঁলোকে এই মুহূৰ্তত তেওঁলোকে যি ধৰণে আচলতে ৰমেন বৰুৱাক আচলতে তেওঁৰ ইয়াত পৰি যোৱাৰ সেই আশংকাহে গৈছে। ইয়াত যে পৰি গৈছে সেই কথাটো নিশ্চিত নহয়, কিয়নো তেওঁৰ জোতাৰ খোজ ইয়াত লক্ষ্য কৰিছিল, কিন্তু হয়তো তেওঁ সেই স্থানৰ পৰা উভতি যাব পাৰে বুলিও আশংকা কৰা হৈছে। কিন্তু সেই আশংকাৰ ভিত্তিতে এই মুহূৰ্তত যিহেতু অভিযান চলাই আছে ব্ৰহ্মপুত্ৰত SDRF আৰু NDRFৰ এটা তিনিটাকৈ বৃহৎ দলে তিনিটা ভাগত বিভক্ত হৈ চলাই আছে, কিন্তু সম্ভেদ কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ পোৱা নাই। আৰু যিমান সময় আচলতে বাগৰিছে সিমান সকলো গুণমুগ্ধ বা তেওঁলোকৰ পৰিয়াল বা যিসকল লোক আচলতে তেওঁলোকৰ পৰিয়ালৰ সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ আছে যে আচলতে ক'লৈ যাব পাৰে, কি উদ্দেশ্যত তেওঁ ঘৰৰ পৰা ওলাই আহিছিল সেই 10 বাজি সময়ত। আৰু একাংশ প্ৰত্যক্ষদৰ্শী মতে যে 1 বজাত তেওঁক এটা বিভিন্ন স্থানত এটা অন্য লোকেশ্যনত দেখিছিল। আচলতে সেই সময়ৰো কিছু খেলি মেলি যিহেতু হৈছে, গতিকে সেই সকলোখিনি লগে যদি আপুনি চোৱা যায় যে তেওঁ এই স্থানলৈকে যে শেষ মুহূৰ্তত আহিছিল, যিহেতু আৰক্ষীয়ে যি মোবাইল ট্ৰেচ কৰিছিল সেই মোবাইল ট্ৰেচ কৰোঁতে কিন্তু এই স্থানলৈকে তেওঁ দেখিছিল, আৰু তাৰ পাছত এটা মোবাইলৰ ফোন চুইচ অফ। গতিকে সেই আশংকা কৰা হৈছে যে তেওঁ হয়তো কিবা কাৰণত কিবা সংযোগত হয়তো ব্ৰহ্মপুত্ৰ পৰি গ'ল নেকি। সেই আশংকাৰ ভিত্তিতে SDRF আৰু NDRFৰ বৃহৎ দলে যিহেতু অভিযান চলাই আছে, কিন্তু কোনো ধৰণৰ কিন্তু এই মুহূৰ্তলৈকে ফলাফল লাভ কৰা নাই। গতিকে সকলোৱে কিন্তু আশা কৰিছে যে সুকলমে এগৰাকী সংগীত শিল্পী আমাৰ মাজলৈ উভতি আহক। তেওঁৰ যি সৃষ্টি আছিল এটা সময়ত, তেওঁৰ অসমীয়া চলচ্চিত্ৰৰ প্ৰতি তেওঁৰ যি ধৰণৰ সৃষ্টি, যি ধৰণৰ গীত সুৰ সৃষ্টি কৰিছিল, গতিকে সেয়া যথেষ্ট কালজয়ী যে সকলো সময়তে সকলো লোকে সেইসমূহ গীত মুখত আওৰায়। গতিকে সেই তেনেধৰণৰ এগৰাকী সৃষ্টিশীল সাহিত্যিক এনেধৰণে তেওঁ হঠাৎ নোহোৱা হৈ যোৱা বিষয়টো সহজভাৱে কিন্তু কোনেও ল'ব পৰা নাই। গতিকে সকলোৱে আশা কৰিছে যে সকলো আমাৰ মাজলৈ অতি শীঘ্ৰে উভতি আহক সুস্থ শৰীৰে ৰমেন বৰুৱা। কিন্তু সমান্তৰালভাৱে এই ধৰণৰ আৰক্ষী SDRF NDRF সকলোৱে অভিযান চলাইছে তেওঁক বিচাৰি। মুখ্যমন্ত্ৰীগৰাকীও যথেষ্ট উদ্বিগ্নতা প্ৰকাশ কৰিছে। তেওঁ যিহেতু এই মুহূৰ্তত দিল্লীত আছে, কিন্তু দিল্লীৰ পৰাই তেওঁ উদ্ধাৰ অভিযানৰ সকলো খবৰ লাভ কৰি আছে। আৰক্ষী আয়ুক্তগৰাকীক যাতে কোনো ধৰণৰ ত্ৰুটি নাথাকে অভিযানৰ সকলোখিনি তেওঁক নিজাকে আচলতে তেওঁ নেতৃত্ব ল'বলৈ কাৰণে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিছে। গতিকে সেই সময় ৰাতিৰ ভাগত জুবিন গাৰ্গে নিজে SDRF আৰু সেই অভিযানকাৰী দলৰ লগত তেওঁ সহযোগিতা কৰিছে। এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ ফলাফল অহা নাই ৰশ্মিতা। সকলোৱে আশা কৰিছে যাতে এটা ভাল ফলাফল আহক, যাতে নিশ্চয়কৈ। গতিকে মিনিষ্ট্ৰীয়ে ইতিমধ্যে জনাইছে যে সকলোৱে বিচাৰিছে এটা ভাল ফল তেওঁলোকে যাতে লাভ কৰক আশা কৰিছে। আৰু এনেদৰে 3টাকৈ NDRF আৰু SDRFৰ টীমে বৰ্তমান ব্ৰহ্মপুত্ৰৰ পাৰত অভিযান অব্যাহত ৰাখিছে। সমান্তৰালভাৱে এই সমগ্ৰ বিষয়টোক লৈ ইতিমধ্যে আৰক্ষী আয়ুক্ত উদ্বিগ্ন হৈ পৰিছে, পৰিয়ালবৰ্গৰ লগতে হাৰ্টথ্ৰব জুবিন গাৰ্গেও কালি নিজাববীয়াকৈ তেওঁ অভিযান চলাইছিল। জুবিন গাৰ্গেও ইতিমধ্যে বিশিষ্ট এইগৰাকী ছবি সংগীত পৰিচালকগৰাকীৰ নিখোজ হোৱাৰ ঘটনাক লৈ তেওঁ সহজভাৱে ল'ব পৰা নাই, তেওঁ নিজাববীয়াকৈ অভিযান চলাইছিল। কিছু মন্তব্য তেওঁ আগবঢ়াইছিল, আমি আগবঢ়াই লৈছোঁ। ক'বলৈ একো নাই, এতিয়া মানুহজন হেৰাইছে, এতিয়া বিচাৰোঁ আমি চাওঁ। পুলিচো দিছোঁ, আমাক সহায় কৰিছে, চিনাকি মানুহ যিমানখিনি আছে আমি চাওঁ গোটেই। আৰু ইমান দূৰলৈ যোৱা মানুহ নহয়, ওচৰতে থাকে সদায়। কিন্তু এটা কথা, নৱগ্ৰহ মন্দিৰৰ দিশে যেতিয়া গৈছিল তেওঁ খঙত কিবা কৈ যোৱাৰ দৰে কিছুসংখ্যক লোকে এইটো মই গম নাপাওঁ দেই। এইটো নৱগ্ৰহত চাইছিলে নেকি, কোনোবাই গৈছিলে নেকি? কিছুসংখ্যক প্ৰত্যক্ষদৰ্শীয়ে কৈছিল যে তাত বেলেগ মানুহ গৈছে নাই চাবলৈ? যোৱা নাই। হ'ব, চাওঁ কি কৰিব পাৰি। আমাক জনাই আৰু সোনকালে। CCTV ভিজুৱেল পাইছোঁ? CCTV ভিজুৱেল পাইছোঁ, 10টা মানৰ ভিজুৱেল আমি পাইছোঁ। 10টা বজাত তাতে সেইফালে হাইকোৰ্টৰ ফালে খোজকাঢ়ি গৈছিলোঁ। দুপৰীয়া মোক ফোন কৰিলে, মই শুই আছিলোঁ 2:30 বজাত, যে ৰীমা গোস্বামী বুলি আপুনি গম পায়নে? হেৰি ৰমেন দা নাই। কি ৰমেন দা নাই? কৈছোঁ ঘৰলৈ অহা নাই। কৈছোঁ আহিব কিজানি ক'ৰবাত জাজ তাজ কৰি আছে নেকি? নহয় বোলে, চবে বিচাৰ খোচাৰ লগাইছে এনেকুৱা। সেই তেতিয়াহে গম পাওঁ মই, মানে সেয়াই আৰু তেতিয়ালৈকে নাই মানুহ। মোবাইল ফোনটো অফ হৈ আছে? মোবাইল ফোন অফ, চুইচ অফ পাইছে। তেখেতেতো আপোনালোকক অৱগত নকৰাকৈ ক'তো নাযায় আগত নাই, নকয় তেনেকৈ কৈ নাযায়। মই খুব কম কথা কয়তো, তেনেকৈ কথা নকয়। মই অমুকত যাওঁ বুলি কৈ নাযায়। এতিয়া মই কৈ যাওঁ, মই পৰহি নলবাৰীত প্ৰগ্ৰেম কৰিব গৈছোঁ, নলবাৰী টাউনত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত। মই ৰমেন দাক কৈ গৈছোঁ, মই অকণমান দেৰি হ'ব, দৰ্জাখন নামাৰিবি, এনেকৈ মই কৈ যাওঁ। কিন্তু ৰমেন দাক ক'তো ক'ৰবাত গ'লে কৈ নাযায়, মানে সেইটো নেচাৰটো তেনেকুৱা। মানে কিবা নকওঁ বুলি যে ইচ্ছা কৰি নোকোৱা নহয়, মানে নেচাৰটোৱে তেনেকুৱা হয়, আহিমেইতো আৰু তেনেকুৱা ধৰণৰ। সেইকাৰণে আমি গম নাপাওঁ কেতিয়া ক'ত যায়, ক'ত আহে, তেনেকুৱা। আৰক্ষীৰ তৰফৰ পৰা কিবা গম পাইছে?
আৰক্ষীটোৰ পৰা মই গম পোৱা নাই মই এনে পাৰ্থ চেত্ৰী মহন্তক ফোন কৰিছিলোঁ তেওঁ দিল্লীত আছে এনেই লতাশিলত এখন হেৰি দিয়া আছে FIR তাৰপিছত তেখেতে কৈছে মই কৈ দিছোঁ বাৰু মই দিল্লীত আছোঁ দীপেন্দা চিন্তা কৰিব নালাগে এনেকৈ টেষ্ট কৰিব তেনেকৈ কৈছে তেনেকৈ আৰু কমিশ্যনাৰকো ফোন কৰিছিলে সেয়ে আমাৰ ৰফালে পিতৃয়ে নিৰ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে জানিবলৈ দিছে জীয়ৰী বৰ্ণিতা বৰুৱাই আৰু ইতিমধ্যে দেউতা তুমি ক'ত গুচি গ'লা বুলি তেওঁ এনেধৰণৰ এটা ফেচবুক পোষ্ট দিছে পুৱাৰ পৰা ফোন কৰি আছো বুলি এক আবেগিক বাৰ্তা তেওঁ পোষ্ট কৰি কোনো লোকে ৰমেন বৰুৱাক দেখিলেই তেওঁ দুটা নম্বৰ দিছে 8404038135 আৰু 9394938620 এই দুটাকৈ নম্বৰত যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে জীয়ৰী বৰ্ণিকা বৰুৱাই আৰু নিৰ্দেশ সন্দৰ্ভত লতাশিল থানাত অৱগত কৰিছে পৰিয়ালৰ লোকে আৰু ইতিমধ্যে দীপেন বৰুৱা তেখেতেও ইতিমধ্যে জনাইছে যে ৰমেন বৰুৱা অৰ্থাৎ তেওঁৰ ককায়েকে এনেধৰণৰ কোনো ধৰণৰ কথা বিশেষকৈ তেওঁ খুব কম কথা কয় বুলি তেওঁ অৱগত কৰিছে গতিকে বিশেষকৈ আগতেও তেনেধৰণৰ কথা কৈ নাযায় গতিকে সেইবাবে সকলো উদ্বিগ্ন হৈ পৰিছে যে তেওঁ ইমান পলম কৈ বা ইমান দেৰিলৈকে ক'ত আছে আৰু ফেচবুক পোষ্ট এটা দিছে তেওঁৰ জীয়ৰী বৰ্ণিকা বৰুৱাই সেই পোষ্ট এটা আবেগিক পোষ্ট দিছে পিতৃৰ নিৰ্দেশৰ বিষয়ে সামাজিক মাধ্যমযোগে এই পোষ্ট তেওঁ দিছে দেউতাকলৈ উদ্দেশ্যি তেওঁ লিখিছে যে দেউতা তুমি ক'ত গুচি গ'লা পুৱাৰ পৰা ফোন কৰি আছো বুলি এক আবেগিক বাৰ্তা তেওঁ দিছে আৰু যদি কোনো লোকে তেওঁক দেখা পায় ইতিমধ্যে যেহেতু আৰক্ষী বিষয়া সমান্তৰালভাৱে NDRF SDRF তেওঁক অভিযান অব্যাহত ৰাখিছে যদিও বা বৰ্ণিকা বৰুৱাই দুটাকৈ ফোন নম্বৰ দিছে 8404038135 আৰু 9394938620 এই দুটাকৈ নম্বৰ যোগাযোগ কৰিবলৈ তেওঁ আহ্বান জনাইছে এতিয়া লতাশিল থানাটো অৱগত কৰিছে পৰিয়ালৰ লোকে এখন FIR দিয়া হৈছে নিৰ্দেশৰ এটা তেওঁলোকে আৰক্ষীক অৱগত কৰিছে আৰু ইতিমধ্যে আৰক্ষী আয়ুক্তও সমান্তৰালভাৱে সকলো ফ'ৰ্চ দিয়া বুলি উল্লেখ কৰিছে জুবিন গাৰ্গে উল্লেখ কৰিছে যে মই নিজাববীয়াকৈ অনুসন্ধান চলাইছোঁ সমান্তৰালভাৱে সমগ্ৰ এতিয়া শিল্পী সমাজ উদ্বিগ্ন হৈ পৰিছে ৰমেন বৰুৱাৰ নিৰ্দেশক কেন্দ্ৰ কৰি বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ যিখিনি বাট সেইখিনি বাট মানে খুব ফাষ্ট তেওঁ বকি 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 অহা যোৱা কৰি আজি 1:30 বজা এই তাৰে এগৰাকী মহিলাই দেখিছে আৰু তেখেতৰ জীয়েকক খবৰ দিছে হয় তেখেতে কৈছে নহয় তেওঁ মানে যেতিয়া নিউজত পালে মানুহজন তেওঁ ইমান ভালকে ৰমেন দাক চিনি নাপায় যেতিয়া নিউজত পালে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ আজি বকি বকি গৈ আছে গামোচা এখন আছে হাতত প্ৰায় 7-8 বাৰ বিষ্ণু মন্দিৰৰ পৰা তলৰ পৰা গৈ আছে বিষ্ণু মন্দিৰ 1:30 মান বজাত গৈ আছে মোবাইল ফোন চুইচ অফ হৈ আছে মানুহগৰাকীয়ে ফোন নাম্বাৰ নাজানে নিউজত পোৱাৰ পিছত কৈছে এইজন মানুহকেতো মই দেখিছোঁ বিষ্ণু মন্দিৰৰ পৰা নৱগ্ৰহ মন্দিৰৰ সেই বাট যোৱা দেই তেওঁ ঘৰৰ পৰা চাহ তাহ খাই বুলি গণেশ মন্দিৰতে বহি থাকে 12টা 12:30 বজাত আজি তাই যেতিয়া ভাত খাবলৈ অহা নাই তেতিয়া ফোন কৰি আছে তেতিয়া ফোন চুইচ অফ তেতিয়াহে গম পায় তাই মানে 12টা মান বজাৰ পৰা ফোন কৰিছে ছোৱালীয়ে পোৱা নাই তাৰপিছত তাই কণ্টিনিউৱাছ 1টামান বজাৰ পৰা ফোন কৰি আছে চুইচ অফ যোগাযোগ স্থাপন কৰিছে গৈ পেলাই মানে এতিয়া হেৰি কৰিছে আৰু পাইজামাই পিন্ধি দিয়ক আৰু বগা কাপোৰ মানুহজন দুৰ্বল হৈছিলে এনেই দুৰ্বল আৰু দেখাত মোতকৈ অকণমান চৰাই হ'ব ভালদৰে খোজ কাঢ়িব পাৰিছিল ভালে এনেই একো মাতা নাই খালি ডাইৰেক্ট আহিছে ঘৰত পেচাব কৰিছে কৰি পেলাই এনেকৈ হ'লে ইয়াৰ পৰা আমলখি লৈছে সোধা নাই দোকানীজনো নাছিল ভাত খাব গৈছিল আমিও মাতা নাই আহিছে পেচাব নাই কোনোদিন দেখা নাই আজি দেখিছোঁ প্ৰথম আহিছিলে আজি দেখিছোঁ তেখেতৰ কোনো কথাই নাই আমি গমেই নাপাওঁ কোনোদিন কাছাৰী বজাৰলৈ আহিছে বজাৰ কৰিব হ'লে উজান বজাৰতে বজাৰ কৰে কেতিয়াবা বহিলে আইডিয়েল ফাৰ্মাচীত বহে গণেশ মন্দিৰত বহে কিন্তু এই চাইডটো যে মানে তেখেত আহিছে এইটো অলপ আচৰিতজনক কথা মানে কিয় আহিছে এইফালে সেইটোৱে অলপ আছে হয় তাকেইটো আৰু তাতে ইয়াত আহি যে পেচাব কৰিছে বুলি কৈছে কথাটো সেইটো তেখেতৰ কাৰণে বহুত মানে ডাঙৰ কথা যে মানে তেখেত আহি পেলাই ইয়াত হেৰি কৰিছে সেইটো অলপ আচৰিতজনক কথা ৰমেন দাই কেতিয়াও আমি দেখা নাই আমি সৰুৰ পৰা ৰমেন দাক দেখিছোঁ আৰু সদায় মানে সৰস্বতীৰ ৰাজাটোৰ নিচিনা বগা পাইজামা বগা পাঞ্জাবী একদম শান্ত শিষ্টভাৱে অহা যোৱা কৰে খোজকাঢ়িয়ে অহা যোৱা কৰে গতিকে সেইজন মানুহ আহি ইয়াত পেচাব কৰিব মানে কথাটো অকণমান মানে চিন্তা কৰিবলগীয়া কথা যে কিহৰ কাৰণে হৈছে এটা আমলখিও বুটলি লৈছে তেওঁ কেতিয়াও
বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা নিৰ্দেশ হোৱাক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা টেলিফোন যোগে আৰক্ষী আয়ুক্তৰ পৰা ঘটনাৰ বুজ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে নিখোজ ৰমেন বৰুৱাক শীঘ্ৰে উদ্ধাৰৰ বাবে আৰক্ষী আয়ুক্তক বিশেষ ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশো দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু এক্স মাধ্যম যোগে তেওঁ এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেখেতৰ অনুপস্থিতিৰ কথা উল্লেখ কৰিছে যে সাংস্কৃতিক ক্ষেত্ৰৰ এগৰাকী বৰেণ্য কাণ্ডাৰী বুলি উল্লেখ কৰা হৈছে বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱা ডাঙৰীয়া তেওঁ উল্লেখ কৰিছে যে নিৰ্দেশ হৈ থকা খবৰটিত গভীৰভাৱে চিন্তিত হৈ পৰাৰ কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেখেতৰ অনুপস্থিতিয়ে পৰিয়াল বন্ধু বান্ধৱী আৰু তেখেতৰ অগণন অনুগামীক চিন্তিত কৰি তুলিছে মই গুৱাহাটীৰ আৰক্ষী আয়ুক্ত শ্ৰী দিগন্ত বৰাক কোনো ত্ৰুটি নৰখাকৈ বৰুৱাদেৱৰ সন্ধান উলিয়াবলৈ ক্ষীপ্ৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছো এয়া এক্স মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু লগতে সমগ্ৰ আৰক্ষীৰ সৈতে এই সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁ বুজ লোৱা বুলি উল্লেখ কৰিছে আৰু অতি শীঘ্ৰেই ৰমেন বৰুৱা য'তেই নাথাকক কিয় বিচাৰি উলিয়াবলৈ তেওঁ আৰক্ষী আয়ুক্তকো নিৰ্দেশ দিছে সমান্তৰালভাৱে আৰক্ষীৰ সৈতে তেওঁ সঘনে যোগাযোগ কৰি আছে সমগ্ৰ বিষয়টো কেন্দ্ৰ কৰি এইটো অকল আমাৰ বুলি সমগ্ৰ অসমবাসীৰ বাবে এটা অতি দুখৰ খবৰ যে যিগৰাকী ব্যক্তি ৰমেন বৰুৱা মই এতিয়া ক্লাছ ক সমানত পঢ়ি এইখন স্কুলত পঢ়োঁ আমি ডক্টৰ বেজ বৰুৱা মুহূৰ্তৰ সময়ত মই নিজে আছোঁ ৰমেন দা গীত পৰিচালনা কৰিছে আৰু আমি ৰাতিপুৱা সদায় দাদাই বগা পাঞ্জাবী কুৰ্তা পিন্ধি আমাৰ ঘৰৰ সন্মুখৰ সদায় যায় আকৌ সদায় 3বাৰমান আপ ডাউন কৰে কেতিয়াও গাড়ীত উঠা দেখা নাই সেই ৰমেন দা আজি হঠাতে মই এতিয়া বাঘৰগোৱা নামঘৰত আমি এখন মহিলা ভাওনা নাটকৰ আখৰা চলি আছিলে তাত হঠাৎ ফোন পালোঁ যেনেকৈ ৰমেন দা মিছি আমি তথ্যটোক আমি নজনাকৈ ক'ব নোৱাৰোঁ এতিয়া অলপ কনফাৰ্ম কৰিলোঁ যে ৰাতিপুৱা 10 বজাৰ পৰাই তেখেত আমাৰ ইয়াৰ অঞ্চলৰ পৰা মিচিং হোৱা বুলি কৈছে তেখেতক যাতে উভতাই আনে আৰু তেখেতৰ এতিয়া কি হৈছে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যাতে এইটো ক্ষেত্ৰত এটা পদক্ষেপ গ্ৰহণ কৰক আৰু স্থানীয় আৰক্ষী প্ৰশাসনক অনুৰোধ জনাইছোঁ জিলা প্ৰশাসনক অনুৰোধ কৰিছোঁ আপোনালোকৰ জৰিয়তে কাৰণ আপোনালোকৰ মাধ্যমেৰে আজি অন্তত সকলোৱে গম পাব কথাটো গতিকে মই বিচাৰিছোঁ ৰাইজো তাত আগবাঢ়ি আহে আৰু তেখেতে এইগৰাকী লদ্দপ্ৰতিষ্ঠ অসমীয়া বোলছবিৰ এগৰাকী বিশিষ্ট সংগীত পৰিচালক গীতিকাৰ সুৰকাৰ মানে গায়ক তেখেতক যাতে অন্তত উভতাই অনা ব্যৱস্থা এটা অসম চৰকাৰে ব্যৱস্থা কৰক আমি বিশেষ মানে মই যিদিনা কথা কোৱা মানুহৰ কথা ক'ব নোৱাৰা অৱস্থাত আহি গৈছোঁ কাৰণ স্কুলীয়া দিনৰ পৰা তেখেতক পাইছোঁ ক সমাজত পঢ়ি থকা পাইছোঁ আৰু আমি ভগৱানক প্ৰাৰ্থনা জনাইছোঁ ৰমেন দা আপুনি য'ত আছে আপুনি যদি আছে আপুনি উভতি আহক আৰু ভগৱানক প্ৰাৰ্থনা জনাইছোঁ তেখেতক উভতাই আনক অসম চৰকাৰক প্ৰাৰ্থনা জনাইছোঁ যাতে ৰমেন দাক অতি শীঘ্ৰে উভতাই অনা ব্যৱস্থা এটা যদি আছে তেখেত আৰু এনেধৰণৰ সকলো উদ্বিগ্ন হৈ পৰিছে ৰমেন বৰুৱা নিৰ্দেশৰ ঘটনা কোনেও সহজভাৱে মানি ল'ব পৰা নাই গতিকে এইগৰাকী ৰমেন বৰুৱা সংগীত জগতৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আৰু সৰুৰে পৰা সকলোৱে তেখেতৰ যিটো সংগীতৰ যি সাধনা বা তেওঁৰ সাংগীতিক যি যাত্ৰা দেখি আহিছিল সকলোৱে এই কথাটো সহজভাৱে মানি ল'ব পৰা নাই আৰু এতিয়া উদ্ধাৰ অভিযান যিহেতু অব্যাহত ৰখা হৈছে শেহতীয়া পৰিস্থিতি সন্দৰ্ভত আমি পুনৰ বুজ ল'ম তাত উপস্থিত থকা আমাৰ সতীৰ্থ বীৰেঞ্চিৰ পৰা বীৰেঞ্চি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই মুহূৰ্তৰ পৰিস্থিতি কি আৰু কেনেধৰণৰ কি পৰ্যায়ত আছে অভিযান নিশ্চয় ৰশ্মিতা যে উদ্ধাৰ অভিযান যিহেতু যি ধৰণে আচলতে পুৱাৰ পৰা চলি আছিল এতিয়াও সেই ধাৰাবাহিকভাৱে আচলতে উদ্ধাৰ অভিযান চলিয়ে আছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু কোনো ধৰণৰ আচলতে সম্ভেদ আচলতে লাভ কৰা নাই আৰু দেখা পোৱা গৈছে যে এই মুহূৰ্তত যে সেই NDRFৰ এই দলটো যে ডুবাৰুসকলক তেওঁলোকে সাজু কৰি তুলিছে যাতে তেখেতসকলে পানীৰ সেই গভীৰতাত গৈ যাতে চাব পাৰে আৰু SDRFৰ যিহেতু এখন ৰাবাৰ বোট ইতিমধ্যে এই পাৰে পাৰে যিহেতু গৈছে আৰু পুনৰ তেওঁলোকে উভতি আহিছে যাতে যদিহে এই অঞ্চলত যদি তেওঁ যদি পৰিও গৈছিল কিবা কাৰণত ভুলৰ বশতঃ বা দুৰ্ঘটনাবশতঃ তেতিয়াহ'লে তেওঁৰ এই স্থানত কোনোবা গছৰ ডালত বা কিবা কাঁইটত হয়তো লাগি যাব পাৰে গতিকে সেই কথাখিনি আচলতে তেওঁলোকে আলোচনা কৰি আছে SDRFৰ লগত যে কি ধৰণৰ তেওঁৰ অৱস্থিতিটো কেনেকুৱা আছিল কোনখিনিত তেওঁৰ জোতাৰ খোজ পাইছিল বা ক'ত তেওঁৰ CCTV ভিডিঅ' সেই সকলোখিনি কথা NDRFৰ যিসকল জোৱান আছে তেখেতসকলে SDRFৰ পৰা এই মুহূৰ্তত বুজ লৈছে আৰু তেওঁলোকৰ দুবাৰক এই মুহূৰ্তত সাজু কৰি তুলিছে যাতে ব্ৰহ্মপুত্ৰৰ গভীৰতাত গৈ তেওঁলোকে চাব পাৰে কিন্তু এইগৰাকী ৰমেন বৰুৱা কিন্তু এই মুহূৰ্তলৈকে পুৱাৰ পৰা যিহেতু প্ৰায় 4-5 ঘণ্টা যিহেতু এতিয়া উকলি গৈছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কোনো ফলাফল এই মুহূৰ্তলৈকে অহা নাই সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ আচলতে ব্ৰহ্মপুত্ৰৰ পাৰত সকলো এই মুহূৰ্তত উদ্বিগ্ন হৈ ৰখি আছে যে এটা ভাল খবৰ আচলতে আহিব লাগে যাতে ৰমেন বৰুৱাক সকলোৱে আচলতে ভাবিছে যে আশংকা কৰিছে যে তেওঁ হয়তো কিবা দুৰ্ঘটনাবশতঃ তেওঁ ব্ৰহ্মপুত্ৰত পৰি গ'ল নেকি কিন্তু সেই কথাটো যাতে নহয় সেই সকলোৱে আশা কৰিছে এইটো যাতে তেনেধৰণৰ এটা যাতে বাতৰি খবৰ যাতে কাৰোলৈকে নাহক ৰমেন বৰুৱা সুস্থ শৰীৰে ঘৰলৈ উভতি আহক সুস্থ শৰীৰে তেওঁ পৰিয়ালৰ মাজলৈ উভতি আহক কিয়নো যিগৰাকী ব্যক্তিয়ে দীৰ্ঘদিনে তেওঁ অসমীয়া চলচ্চিত্ৰ জগত বা অসমীয়া
সংগীত জগতলৈ যি ধৰণে তেওঁ অৱদান আগবঢ়াইছে সেইগৰাকী ৰমেন বৰুৱা এনেধৰণৰ এটা পৰিসমাপ্তি আচলতে কোনেও বিচৰা নাছিল গতিকে সকলোৱে আশা কৰিছে যে ৰমেন বৰুৱা যদি কিবা মনৰ দুখতে হওক বা কোনো ধৰণৰ তেওঁ অকলশৰীয়া অনুভৱ কৰিয়ে হওক বা তেওঁৰ যি শাৰীৰিক অসুস্থতা দীৰ্ঘদিন ধৰি ভুগি আছিল সেই অসুস্থতা ক'ৰবালৈ যদি তেওঁ গুচি গৈছে ব্ৰহ্মপুত্ৰৰ পাৰলৈ আহিছিল যদিও তেওঁ যদি ক'ৰবালৈ আকৌ পুনৰ উভতি গৈছে কোনোবা যদি দেখে সেই নিৰ্দিষ্ট নম্বৰত যোগাযোগ কৰক আৰক্ষীৰ লগত যোগাযোগ কৰক সকলোৱে আশা কৰিছে কিন্তু সেই একে সময়তে তেওঁ ব্ৰহ্মপুত্ৰৰ যিহেতু পাৰত শেষ স্থান উচ্চ ন্যায়ালয়ৰ সমীপৰ যি স্থানত আচলতে পানী টেংকি স্থান আছে সেই পানী টেংকি স্থানত কেনেধৰণে তেওঁ আহি পৰিল সেইটোক লৈ সকলোৱে আচলতে আচৰিত হৈছে যে এই স্থানলৈ সাধাৰণতে যিকোনো সাধাৰণ লোক আছে বীৰেঞ্চি যিহেতু য'ত এগৰাকী মহিলাই উল্লেখ কৰিছে যে তেওঁ খুব ভুৰভুৰাই আছিল 7 পৰা 8 বাৰ অহা যোৱা কৰিছিল সেই স্থানত গতিকে কিবা কথালৈ তেওঁ উদ্বিগ্ন হৈ আছিল বা কিবা কথাই তেওঁক চিন্তিত কৰি তুলিছিল তেনেধৰণৰ কিবা কথা পৰিয়ালৰ লোকে জানিবলৈ দিছে নেকি নিশ্চয় ৰশ্মিতা সেইটো এটা অতি আচলতে দুখজনক কথা যে ৰমেন বৰুৱাই আচলতে খুব কম কথা কয় যিটো কথা ইতিমধ্যে দীপেন বৰুৱাই কৈছে যে তেওঁ ঘৰৰ পৰা যেতিয়া ক'ৰবালৈ ওলাই যায় তেওঁ কোনো ধৰণৰ কাকো নজনায় তেওঁ ক'ৰবাত ফুৰিবলৈ গ'লেও তেওঁ কাকো নজনোৱাকৈ আচলতে যায় কিন্তু সেই কথাখিনি তেওঁৰ যদি মনত কিবা ক্ষোভ আছিল মনত যদি কিবা দুখ আছিল বা তেওঁ যদি কাৰোবাৰ প্ৰতি এটা সংভাৱ আছিল সেই কথাখিনি কিন্তু তেওঁ নিজৰ মনৰ ভিতৰত ৰাখিছিল নিজকে আচলতে গুজৰি গুমৰি ৰাখিছিল কিন্তু সেই কথাখিনি তেওঁ পৰিয়ালৰ কাকো আচলতে জানিবলৈ নিদিলে সেই কথাখিনিতে আচলতে পৰিয়ালৰ লোকে এই মুহূৰ্তত যথেষ্ট দুখ অনুভৱ কৰিছে যে তেওঁ যদি মনত কিবা তেনেধৰণৰ কিবা দুখ ক্ষোভ আছিল কাৰোবাৰ প্ৰতি সেই কথাখিনি অৱগত কৰিব লাগিছিল কিন্তু তেওঁ এই কথাখিনি কাৰোবাৰ আগত কোৱা নাই সেই বস্তুটোকে যে কি হৈছিল সেই পৰিস্থিতিটো কেনেকুৱা এটা পৰ্যায় পাইছিল যাৰ বাবে আচলতে ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰৰ এই পাৰলৈকে আহিব লগা এটা পৰিস্থিতি হ'ল গতিকে সেই কথাখিনি কিন্তু পৰিয়ালৰ লোকে গম নাপায় গতিকে পৰৱৰ্তী সময়ত যদি তেওঁলোকে দেখা পোৱা গৈছিল ওচৰৰ একাংশ লোকেও কৈছে যে তেওঁ বিগত প্ৰায় 4-5 দিন ধৰি যথেষ্ট তেওঁ মানসিক এটা ভাৰাক্ৰান্ত মন লৈ পেলাই তেওঁ বহি থকা সকলোৱে দেখিছিল গতিকে সেই কথাখিনি সেই সময়ত তেওঁ কোনো প্ৰশ্ন কৰা নাছিল তেনেধৰণৰ কিবা এটা অসুবিধাৰ সন্মুখীন হৈছে নেকি কিন্তু এতিয়া যিহেতু এনেধৰণৰ এটা সন্ধানহীনৰ যিহেতু ঘটনা এটা সংঘটিত হৈছে গতিকে সেই সময়ত হয়তো কোনো লোকে হয়তো কথা পাতিব যে কিয় আচলতে তেওঁলোকৰ তেওঁ কি কথাত আচলতে মনত ক্ষোভ আছিল দুখ আছিল সেই কথাখিনি এতিয়া সকলোৱে যেতিয়া চৰ্চা কৰিব বিবেচনা কৰিব তেতিয়া হয়তো এটা নিৰ্দিষ্ট কাৰণ হয়তো ওলাব পাৰে কিন্তু এই মুহূৰ্তলৈকে কিন্তু তেনেকুৱা নিৰ্দিষ্ট কোনো কাৰণ এই মুহূৰ্ত পোহৰলৈ অহা নাই যে এইটো কাৰণতে তেওঁ ব্ৰহ্মপুত্ৰৰ পাৰলৈকে আহিব বা এইটো কাৰণতে ঘৰৰ পৰা সকলো এৰি তেওঁ ঘৰৰ পৰা ওলাই আহিব সেই কথাখিনি কিন্তু এই মুহূৰ্তত স্পষ্ট হোৱা নাই গতিকে আৰক্ষী বা SDRF NDRF এই মুহূৰ্তত তেওঁৰ বিচাৰি অভিযান অব্যাহত ৰাখিছে সকলোৱে এই মুহূৰ্তত সেইটোৱে আশা কৰিছে যাতে ৰমেন বৰুৱা সুস্থ শৰীৰে যদি তেওঁৰ মনত কিবা ক্ষোভ আছে ক'ৰবাত যদি তেওঁ বহি আছে ক'ৰবাত যদি তেওঁ গুচি যাওঁ বুলি ভাবিছে তাৰ পৰা তেওঁ যাতে ঘৰলৈ গুচি আহে সেই কথাটোকে এতিয়া সকলোৱে আশা কৰিছে গতিকে এনেধৰণে কৰি স্বনামধন্য শিল্পীক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া কৰিছে দিল্লীৰ পৰাই তেওঁ নিৰ্দেশ দিছে যে ৰমেন বৰুৱাৰ অভিযানৰ ক্ষেত্ৰত ৰমেন বৰুৱা যি সন্ধানহীন হৈছে সেই ঘটনাটোক লৈ যি ধৰণৰ অভিযান চলাব সেই অভিযানত যাতে কোনো ধৰণৰ ত্ৰুটি নৰখে তেওঁ সকলোখিনি 100% উজাৰি দিবৰ কাৰণে আৰক্ষী আয়ুক্তগৰাকীক নিৰ্দেশ দিছে গতিকে তাৰ পাছত হয়তো বিয়লি ভাগলৈ কিছু ফলাফল পোৱাৰ আশা কৰিছে সকলোৱে কিন্তু এটাই আচলতে সকলোৰে বাবে দুখৰ বিষয় যে তেওঁ ব্ৰহ্মপুত্ৰৰ এই স্থানলৈকে কিয় আহিল সেইটো বহুতৰ বাবে এই মুহূৰ্তত এক নুবুজা সাঁথৰত পৰিণত হৈছে নিশ্চয়কৈ বীৰেঞ্চি আপুনি ঘটনাস্থলীতে থাকক আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু বিশিষ্ট সংগীত পৰিচালকগৰাকী এনেদৰে নিৰ্দেশ হোৱা ঘটনাক লৈ সকলো উদ্বিগ্ন হৈ পৰিছে বিভিন্নজনে তেওঁলোকৰ প্ৰতিক্ৰিয়াসমূহ আগবঢ়াই গৈ আছে আমি আগবঢ়াই গৈ আছো পৰ্যায়ক্ৰমে সেই তেনেকুৱা মানে নিজৰ ঘৰ নিজে চাফা কৰে দুইজন ডিপেণ্ডা ৰমেনদা দুইজন ইমান চেল্ফ ডিপেণ্ডেণ্ট না এলজাইমাৰ্ছ না ডেমেনচিয়া এতিয়া ভাল ইমান দেৰি ভালভাৱে এটা হৈছে যে নেটকে আহিব বিচাৰক আৰু মোৰ দেউতাৰ পাছত তেওঁ এজন দেউতা আছিলে এতিয়া চাওঁ কি হয় তেখেতৰ এতিয়া ভালটোৱে বিচাৰিছোঁ আছোঁ আমি এখন ভাওনাৰ কামত ব্যস্ত হৈ আছিলোঁ তাত শুনা পাই লৰালৰিকৈ ইয়ালৈ গুচি আহি পাই এতিয়া ভাবিছোঁ যদি চৰকাৰক যদি পুলিচ বিভাগত জনায় পুলিচ বিভাগে ইতিমধ্যে যদি বহু পুলিচ লগাই চাৰিওফালে ফটোও দি দিয়ক ৰমেনদাৰ ফটো দি দিয়ক পুলিচবিলাকক দি যে এনেকুৱা ব্যক্তিজন বিচাৰি উলিয়াব লাগে নিশ্চয় আমি এতিয়া পুলিচ বিভাগৰ সহায় লোৱাৰ বাহিৰে আৰু অন্য সহায়ক নাই কাৰণ তেখেতক ওচৰ চুবুৰীয়া এইখিনি ভালকৈ জানে এই অঞ্চলৰ বৃহত্তৰ অঞ্চলটোৰ মানুহে জানে ক'বই নালাগে জানে মানে ৰমেনদা এজন মানে জাকত জিলিকা যেনেকৈ ব্ৰজেন বৰুৱা নীপ বৰুৱা নীৰেণ বৰুৱা দিবন বৰুৱা সেই ফেমিলিৰ লগত আমি ওতঃপ্ৰোতভাৱে আমাক মাঙত পৰা এই ৰমেনদাকে মই পাহৰিব নোৱাৰোঁ তেওঁ যিহেতু শেহতীয়াকৈ অসুস্থ হৈ আছিল যাৰ বাবে তেওঁ পুৱাৰ ভাগত সদায় ওলাই গৈছিল কিন্তু কিছুদিনৰ পৰা তেওঁ ওলাই যোৱা নাছিল বাহিৰলৈ কিন্তু তেওঁ মানুহজন মই দেখা পাইছোঁ সদায় নিস্তব্ধ হৈ থাকে ৰাতিপুৱা এবাৰ ওলাই যাব
ওলাই গৈ সেই ফাৰ্মাচী আইডিয়েল ফাৰ্মাচীলৈ যাব তাৰ পৰা অকণমান আগবাঢ়ি গ'ল আকৌ আহি দুপৰীয়া ঘৰত আহে দিনটো সোমাই থাকে আকৌ সন্ধিয়া এবাৰ এটা পাক মাৰে এইখিনিতে পাকটো মাৰি আহি ঘৰ সোমাই থাকে কিন্তু মানুহজন কিয় নিস্তব্ধ হৈ গৈ আছে সেইটো আমি ধৰিব পৰা নাই আপোনালোকে কি অনুভৱ কৰিছে এই মুহূৰ্তত হয়তো তেওঁ অকলশৰীয়া অনুভৱ কৰিছে এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল জ্যেষ্ঠতাৰ কথা যদি ইমানেই তেওঁ জ্যেষ্ঠতা কৈ আছে তেতিয়াহ'লে তেওঁ গৌৰৱ গগৈক স্পষ্টভাৱে এটা কথা ক'ব বিচাৰোঁ তেওঁ জন্ম হোৱাৰ আগতে NSOৰ জৰিয়তে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই আজি ইমান 4টা দশক জুৰি কংগ্ৰেছলৈ সেৱা আগবঢ়াইছে বিৰোধী হ'লেও ক'বই লাগিব তেওঁ সপ্ৰতিভযোগ্য এগৰাকী সমৰ্পিত কংগ্ৰেছ নেতা আমি দেখি আহিছোঁ তেওঁ যেতিয়া গৌৰৱ গগৈৰ যেতিয়া জন্ম হৈছিল তেতিয়াই তেওঁ NSOই গতিকে জ্যেষ্ঠতাই যদি কথা আছে তেওঁ কিয় এৰি নিদিলে এই পদটো বিৰোধী দলপতিৰ উপদলপতিটো এবাৰ গৌৰৱ গগৈক পবিত্ৰ মাৰ্ঘেৰিটাই দিলে ৰকিবুল হুছেইনৰো উদাহৰণ অভিলেখ সংখ্যক ভোটত জিকা ৰকিবুল হুছেইন গৌৰৱতকৈ বহুত জ্যেষ্ঠ অভিলেখ সংখ্যক ভোটত জিকিছে ৰকিবুল হুছেইন ডাঙৰীয়া তেওঁতকৈ কংগ্ৰেছত বহুত দিন জ্যেষ্ঠ কোনোবা বিখ্যাত মানুহৰ পুত্ৰ হিচাপে যদি তেওঁ জ্যেষ্ঠতাটো কৰে সেইটো নাজানো কিন্তু তেওঁ স্কুলত পঢ়ি থাকোঁতেই ৰকিবুল হুছেইন এগৰাকী কংগ্ৰেছ নেতা আমি জনাত জ্যেষ্ঠতাৰ কথা কৈ পবিত্ৰ মাৰ্ঘেৰিটাক টাৰ্গেট কৰি লোৱা গৌৰৱ গগৈক পবিত্ৰ মাৰ্ঘেৰিটাই উপদলপতি পদটো এৰিবলৈ দিলে পৰামৰ্শ তেওঁ যদি ইমান জ্যেষ্ঠৰ প্ৰতি ইমান আকুল হৈছে তেওঁ তেতিয়াহ'লে এতিয়াও সময় আছে গৌৰৱ গগৈয়ে তেওঁৰ বিৰোধীৰ উপদলপতিটো যিটো লোকসভাত তেওঁলোকৰ দলৰ উপদলপতি আছে সেই পদটো এতিয়াও সময় আছে তেওঁ ৰিজাইন দি তেওঁৰ জন্মৰ আগতে কংগ্ৰেছ কৰা তেখেতসকলৰ এগৰাকী সুযোগ্যতা প্ৰদ্যুৎ বৰদলৈক দি দিয়ক বা সেইটো অসুবিধা হ'লে তেওঁতকৈ আৰু বহু 1-2 দশক জ্যেষ্ঠ ৰকিবুল হুছেইনক দি দিয়ক ইয়াৰ পিছতে মন্ত্ৰী মাৰ্ঘেৰিটাই আনিলে চাহ জনগোষ্ঠীৰ প্ৰসংগ মাৰ্ঘেৰিটাৰ প্ৰশ্ন চাহ জনগোষ্ঠীয় জ্যেষ্ঠ নেতা পৱন সিং ঘাটোৱাৰক কিয় নিদিলে টিকট ৰাজু চাহুক কিয় টিকটৰ পৰা বঞ্চিত কৰিলে পৱন সিং ঘাটোৱাৰক তেখেতসকলে কিয় ডিব্ৰুগড় টিকট দিয়া নাছিল কিয় লুৰিণ গগৈক টিকট দিলে তেতিয়া তেওঁৰ ঘাটোৱাৰ প্ৰীতি চাহ জনগোষ্ঠীৰ প্ৰীতি বা জ্যেষ্ঠতা এইবিলাক কথা অহা নাছিল তেওঁলোকে কিয় দিছিল তেতিয়াহ'লে তেওঁৰ প্ৰীতি একেধৰণে আমাৰ কি কয় ৰাজু চাহু ডাঙৰীয়া তেওঁ এগৰাকী জ্যেষ্ঠ নেতা তথা চাহ জনগোষ্ঠীৰ এগৰাকী অতি দক্ষ নেতা এনেদৰে গৌৰৱ গগৈ কঠোৰ ভাষাৰে সমালোচনা কৰি মন্ত্ৰী মাৰ্ঘেৰিটাই কংগ্ৰেছৰ বাবে কৰিলে উপাস্য দেৱতাক প্ৰাৰ্থনা মোৰ উপাস্য দেৱতা ফুৰাতাৰাক মই প্ৰাৰ্থনা জনাইছোঁ মোৰ ঈশ্বৰক প্ৰাৰ্থনা জনাইছোঁ এনেকুৱা ভাল দিন অৰ্থাৎ 30খনত সংকুচিত সদায় হৈ থাকক আমি 93খন পাই হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চৰকাৰ গঠন কৰোঁ মোদী ডাঙৰীয়া 3য়বাৰ 4থবাৰ 5মবাৰৰ বাবে প্ৰধানমন্ত্ৰী হওক এনে ভাল দিন কংগ্ৰেছৰ এনে ভাল দিন সদায় থাকক শেষত গৌৰৱ গগৈৰ পৰা মন্ত্ৰী মাৰ্ঘেৰিটাই বিচাৰিলে সাংসদ ৰূপে 10 বছৰীয়া কাৰ্যকালৰ হিচাপ আপুনি অনুগ্ৰহ কৰি তালিকাখন দিয়কচোন যোৱা 10 বছৰে আপুনি কলিয়াবৰত কি কৰিলে উন্নয়নৰ মত শূন্য আপুনি ইংৰাজী ভালকৈ আমি মানি লৈছোঁ এনেদৰে আৰম্ভ হৈছে এতিয়া অসমৰ 2 আহোম সাংসদৰ মাজৰ বাকযুদ্ধ ক্ষমতা কেন্দ্ৰিক যুদ্ধ বিজু কুমাৰ ডেকা ৰিপৰ্ট News18 Assam Northeast প্ৰতিবেদনৰ আৰম্ভণিতেই চাই লওক কেইটামান দৃশ্য স্নেপশ্বট 1 বিকল ট্ৰেফিক লাইট এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ সদনত বাজেট দাখিল বিত্তমন্ত্ৰীগৰাকীয়ে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব 11 বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তম বাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মুৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব ভূতপূৰ্ব বিত্তমন্ত্ৰী মুৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছে
কৰিছিল একেদৰে ভূতপূৰ্ব বিত্তমন্ত্ৰী মনমোহন সিং আৰু প্ৰণৱ মুখাৰ্জীয়ে ক্ৰমাগত 5 বাৰ বাজেট দাখিল কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে এইবাৰৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল সোমবাৰে আৰম্ভ হোৱা বাজেট অধিৱেশনৰ 19টা কৰ্মৰ দিনৰ 12 আগষ্টলৈকে চলিব সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছে লগতে কোৱা হৈছে যে এখন বাজেটে 5 বছৰীয়া কাৰ্যকালৰ দিশ নিৰ্ণায়ক হ'ব আৰু এই বাজেটে বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব আৰু এবাৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে জম্মু কাশ্মীৰৰ বাজেটো দাখিল কৰিব জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰৰ পিছত এবাৰ কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ পঞ্চমখন বাজেট দাখিল কৰা হ'ব আৰু বাজেট দাখিলৰ পূৰ্বে পুৱা কেন্দ্ৰীয় বিত্ত ৰাজ্যমন্ত্ৰী পংকজ চৌধুৰীয়ে ক'লে এই বাজেটে প্ৰধানমন্ত্ৰীৰ सबका साथ सबका विकास মন্ত্ৰৰ ভিত্তিত প্ৰস্তুত কৰা হৈছে प्रधानमंत्री जी का जो मंत्र है सबका साथ सबका विकास और जिस प्रकार से आपने देखा होगा कि सदैव बजट राष्ट्र हित में आता है उसी प्रकार से ये भी बजट आएगा मोदी जी का बजट सबका साथ सबका विकास के मंत्र से आता है निश्चित तौर पर उस मंत्र के आधार पर I would like to limit myself to only 2 issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. That was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set up PACE as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize the mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, it requires huge amount of capex. It requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity, and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. Crore people. আৰু কিছু সময়ৰ পিছতে আজি দাখিল কৰা হ'ব 2024-25 বৰ্ষৰ বিত্তীয় বাজেট আৰু নৰেন্দ্ৰ মোদীৰ দ্বিতীয়টো কাৰ্যকালৰ এবাৰ প্ৰথমখন বাজেট আৰু কিছু সময়ৰ পিছতে দাখিল কৰিব বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আৰু 2024-25 বৰ্ষৰ এই বিত্তীয় বাজেটক কেন্দ্ৰ কৰি বহু উৎকণ্ঠিত হৈ আছে সকলোৱে আশা কৰি আছে এখন ভাল বাজেট আশা কৰা হৈছে আৰু ইতিমধ্যে ক্ৰমাগতভাৱে এইবাৰ নিৰ্মলা সীতাৰমণে সৰ্বাধিকবাৰৰ বাবে নিৰ্মলা সীতাৰমণৰ বাজেট দাখিল কৰা হ'ব নিৰ্মলা সীতাৰমণৰ মোৰাৰজী দেশাইৰ অভিলেখো তেওঁ অতিক্ৰম কৰিছে on GDP that is coming down than we expected. It says that projection for the year will be 6.5%. 6.5 or to 6.7%. Last year projection was 8.2%. That shows the GDP rate is expected to be down than the last year. The job creation
I don't know what they are going to say in this budget, but that is in a very important area where the government will have to react. Economic survey also says that job creation pressure is very much, and unemployment situation is increasing in an alarming way. We hope that the minister will address that issue also in the parliament. Agro sector crisis, still it is continuing, and economic survey also says that it is still in a bad shape. How the government will react on that also. This Assamese, that is the backbone of our economy. Regarding they also says that also is in a very diminishing kind of setup. So that is to be addressed. Inflation and food price, that is shooting up. Still that's a problem. জিঅ'ৰ গ্ৰাহকলৈ আহিছে সুখবৰ পুনৰবাৰ বজাৰলৈ আহিছে জিঅ'ৰ 999 টকীয়া প্লেন কিছুদিন পূৰ্বে 999 প্লেনৰ সলনি কৰা হৈছিল 1199 টকাৰ প্লেন বৰ্তমান 200 টকা হ্ৰাস কৰি পুনৰ 999 টকীয়া প্লেন লৈ আহিছে জিঅ'ই পূৰ্বৰ তুলনাত 999 টকা দিয়া হৈছে অধিক ভ্যালিডিটি 3 জুলাইত 999 টকীয়া প্লেনৰ দাম বৃদ্ধি হৈছিল 1199 টকা এমাহৰ ভিতৰতে পুনৰ 200 টকা হ্ৰাস কৰি 999 টকা কৰা হৈছে 1199 টকীয়া প্লেন নতুন বজাৰ মুকলি কৰা হৈছে 999 টকীয়া প্লেন য'ত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব অধিক ভ্যালিডিটি প্ৰথমে 999 টকীয়া প্লেনত পূৰ্বে গ্ৰাহকে লাভ কৰিছিল 84 দিনৰ ভ্যালিডিটি বৰ্তমান 999 টকীয়া প্লেনত জিঅ'ৰ গ্ৰাহকে লাভ কৰিব 94 দিনৰ ভ্যালিডিটি অৰ্থাৎ 999 টকীয়া প্লেনত বৃদ্ধি কৰা হৈছে 14 দিনৰ ভ্যালিডিটি আৰু কিছু সময়ৰ পিছতে আজি 2024-25 বৰ্ষৰ বিত্তীয় বাজেট দাখিল কৰা হ'ব ইতিমধ্যে আমি জনাইছো যে নিৰ্মলা সীতাৰমণে আৰু কিছু সময়ৰ পিছতে দাখিল কৰিব এই বাজেট আৰু ইতিমধ্যে গৃহমন্ত্ৰী অমিত শাহে প্ৰৱেশ কৰিছে গৈ সংসদত ইয়াত দৃশ্য আমি দেখুৱাইছো বাহিৰৰ सातवीं बार बजट पेश करने वाली निर्मला सीतारमण क्या उम्मीदें पहली उम्मीद तो देश की जनता को यह है कि बैसाखी पर आई हुई पहली बार ये सरकार जो बैसाखी पर आई है वो 15 लाख रुपए सूद समेत वापस करेगी महंगाई पर बात करेगी এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল গছৰ ডাল পাতে ঢাকি পেলাইছে ট্ৰেফিক লাইট স্নেপশ্বট 3 ৰাজপথত লগোৱা চিচিটিভি কেমেৰাৰো একেই অৱস্থা গুৱাহাটী মহানগৰীক যেন বৰ্তমান সময়ত আগুৰি ধৰিছে বিভিন্ন ধৰণৰ সমস্যাই কিন্তু নিমাত চকুমুদা কুলিৰ ভাও জুৰিছে বিভাগবোৰে জনসাধাৰণে দেখে সংবাদ মাধ্যমে দেখে কিন্তু শুই পৰিছে যেন বিভাগবোৰ কোটি কোটি টকা ব্যয় কৰি তথাকথিত স্মাৰ্ট চিটিৰ বিভিন্ন স্থানত সংলগ্ন কৰা ট্ৰেফিক লাইট বৰ্তমান বিকল আনহাতে কোনোটো ট্ৰেফিক লাইটক আকৌ ঢাকি পেলাইছে পথৰ দাঁতিৰ গছৰ ডালে কিন্তু কাণসাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ যিকোনো সময়তে দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকাত ভুগিছে এতিয়া জনসাধাৰণ নৰকাণ্ডলৰ অসুবিধা হয় এইটো এক্সিডেণ্ট হোৱাৰ মানে সম্ভাৱনা থাকে আৰু কামবিলাক এইবিলাক ফাষ্ট হ'লে ভাল হয় কাৰণ মানুহৰ অসুবিধা হয় না এইবিলাকৰ কাৰণে আকৌ এক্সিডেণ্ট হোৱা চান্সো আহি গৈছে না হয় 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 আপোনাৰ এইটো ঠানিবিলাক কাটি দিলে ভাল হয় আৰু অসুবিধা হৈছে বিভাগে আচলতে দেখি নাপায় ধৰণৰ হৈছে না সোনকালে কাটি দিব লাগে কাটি দিলে ভাল হয় বিভাগবোৰৰ যেন এতিয়া কোনো এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতহে হাৰ পোৱাটো নিয়মত পৰিণত হৈছে প্ৰায় 80 কোটি টকা ব্যয় কৰি গুৱাহাটী মহানগৰীত যান-জঁট নিয়ন্ত্ৰণৰ বাবে সংস্থাপিত কৰা হৈছিল এই ট্ৰেফিক লাইটবোৰ
কিন্তু বৰ্তমান কোনোবা এটা ছিগনেলে যদি সঠিকভাৱে কাম কৰি আছে কোনোবাটো ফুলদানি হৈ পৰি ৰৈছে ঠিক একেদৰে চিচিটিভি কেমেৰা কেইটাৰো তথৈব অৱস্থা কোনো এটা যদি পাতৰ আঁৰত লুকাইছে কোনোটো আকৌ কাৰ্যক্ষম অৱস্থাতেই নাই যাৰ ফলত বিভিন্ন সময়ত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে বহু অপৰাধীয়ে সমস্যাবোৰ যেন দেখিও আওকাণ কৰাটো সকলোৰে অভ্যাস হৈ পৰিছে যাৰ বাবে সময়ে সময়ে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা প্ৰিয়ব্ৰত গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি সামন্ত কাশ্যপ ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে হয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল আৰু ইতিমধ্যে আমি জনাইছো যে আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব সদনত বাজেট আৰু কিছু সময়ৰ পিছতে 2024-25 বিত্তীয় বৰ্ষৰ বাজেট আজি দাখিল কৰা হ'ব আৰু কিছু সময়ৰ পিছতে 11 বজাত পাঠ কৰিব বাজেট ভাষণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব আৰু ইতিমধ্যে কেন্দ্ৰীয় গৃহমন্ত্ৰী তাত গৈ উপস্থিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখো ভংগ কৰিব আজি নিৰ্মলা সীতাৰমণে এখন ভাল বাজেট হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰিছে ৰাহুল গান্ধী গৈ উপস্থিত হৈছে গৈ কোনো ধৰণৰ প্ৰতিক্ৰিয়া তেওঁ আগ নবঢ়ালে বাজেটক লৈ আৰু ভোটে উল্লেখ কৰিছে যে সবকা সাথ সবকা বিকাশ সেই উদ্দেশ্যৰে এই বাজেটখন এবাৰ প্ৰস্তুত কৰা হৈছে 11 বজাত বাজেট দাখিল কৰিব আৰু এইবাৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে ফেব্ৰুৱাৰীত অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰা হৈছিল সোমবাৰৰ পৰা আৰম্ভ হোৱা বাজেট অধিৱেশন 19টা কৰ্মদিনৰে 12 আগষ্টলৈকে চলিব 12 আগষ্ট পৰ্যন্ত চলিব এই অধিৱেশন আৰু সোমবাৰে বাজেট অধিৱেশনৰ পূৰ্বে যিখন সংবাদমেল সম্বোধন কৰা হৈছিল 15 लाख रुपए सूद समेत वापस करेगी महंगाई पर बात करेगी जो माननीय प्रधानमंत्री जी ने दे दिया था कि 2-3 सालों में 8 करोड़ नौकरी मिल गया उसका डेटा देगी विदेशों से काला धन कितना आया वो बताएगी और बेरोजगारी कैसे दूर होगी ये बताएगी गरीबों को राहत देगी मध्यम वर्ग की को खास तौर से उम्मीदें हैं इनकम टैक्स में के स्लैब में राहत से लेकर तमाम तरह की सुविधाएं लोगों के जो थाली से सब्जी और दाल गायब हो रहा है उसका इंतजाम करेगी इकोनॉमिक सर्वे कल पेश किया निर्मला सीतारमण जी ने लेकिन अपोजिशन का कहना है कि फॉलो एनवेलप था वो खाली लिफाफा भाई अब तक तो बातें भी खाली रही है मान लीजिए वो कागज के माननीय प्रधानमंत्री जी के मुंह से निकली आपको याद नहीं है 15 लाख काला धन जीएसटी एफडीआई क्या क्या बोल पेट्रोल के दाम रुपए की कीमत हम तो ये अपेक्षा करेंगे कि कल तक आप एब्सोल्यूट मेजॉरिटी के साथ थे अहंकार में थे आज बैसाखी के सहारे हैं तो हुजूर अब तो सच बोल दीजिए देश की स्थिति क्या है ऐसा प्रोजेक्ट किया है कि जीडीपी जो है 7% के आसपास पहुंच जाएगा 2025 इनके आंकड़े ऐसे गुलाबी होते हैं इनके गुलाबी आंकड़ों से देश को मतलब नहीं है देश को हकीकत से मतलब है जो समस्याएं मैंने बताया अगर आपको नहीं लगता पत्रकार हैं आपकी आमदनी और महंगाई अनुपात में बढ़ी है तो बताइएगा ये दर्द मैं आपका भी बयां कर रहा हूँ ये दर्द देश का बयां कर रहा हूँ और उम्मीद करता हूँ कि सरकार सुनेगी और सोचेगी আৰু ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে প্ৰৱেশ কৰিছে
সংসদৰ ভিতৰলৈ প্ৰৱেশ কৰা দৃশ্য এই আবদ্ধ হৈছে নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন বাজেটক লৈ বহুতে আশা কৰিছে যে কেনেধৰণে মধ্যবৰ্গলৈ মধ্যবিত্ত শ্ৰেণীলৈ সকাহ আহিব বা দুখীয়া শ্ৰেণীলৈ কেনেধৰণৰ সুখবৰ আহিব যেহেতু কালিৰ যিখন সংবাদমেল সম্বোধন কৰা হৈছিল এই বাজেটক অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছিল গতিকে এই বাজেটক লৈ সৰ্বসাধাৰণ ৰাইজে বহু আশা কৰিছে নিশ্চয়কৈ লক্ষণীয় হ'ব যে বাজেটত এবাৰ জনতাৰ বাবে কি কি থাকিব আৰু যোৰহাটৰ সাংসদ গৌৰৱ গগৈৰ মন্তব্য আছে এই বাজেটক লৈ আগবঢ়াই লৈছোঁ देखिए जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा इस प्रकार के निर्देश हमको सुनने को मिलेंगे और जो मध्यम वर्ग हैं जो छोटे दुकानदार हैं जो ईमानदार टैक्स पेयर हैं उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा देखिए सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी उनके निर्णय का हम स्वागत करते हैं और उससे पहले जो हमारी भारतीय संस्कृति है जो तहजीब है जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ 85 আৰু 96 কংগ্ৰেছক পৰাভূত কৰি দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ শ্যামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয় ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক সামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয় প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমুখ সমৰত লিপ্ত হৈছিল কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্তই কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ সামগুৰিত জোৰ দিয়া নাছিল ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল 2016টো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল অৱশ্যে এই সমগ্ৰ অভিযোগক নৎসাৎ কৰিছিল অগপ নেতা কৰ্মীসকলে কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এই সমূহ বিষয়কো নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অগপ এৰি কংগ্ৰেছলৈ যাব নেকি একালৰ মহাপ্ৰতাপী মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত প্ৰফুল্ল মহন্তৰ সৈতে কি সম্পৰ্ক ৰকিবুল হুছেইনৰ 26ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি শ্যামন্ত কাশ্যপ ৰাজ্যৰ ৰাজনীতিত কংগ্ৰেছৰ বিৰুদ্ধে শক্তিশালী ভূমিকা গ্ৰহণ কৰি দুবাৰকৈ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যাব নেকি প্ৰফুল্ল কুমাৰ মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপ 2026ত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব নেকি এই কথা বতৰাসমূহে বৰ্তমান অসমৰ ৰাজনীতিত ব্যাপক চৰ্চা লাভ কৰিছে হয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘৰত ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ উপস্থিতিৰ পিছতে ৰাজ্যৰ ৰাজনৈতিক মহলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়াৰ 85 আৰু 96 ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল
আৰু 2024-25 বৰ্ষৰ বিত্তীয় বাজেট কিছু সময় পিছতেই কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব আৰু ইতিমধ্যে আমি জনাইছো যে এখন সুন্দৰ বাজেট বুলি সকলোৱে আশা প্ৰকাশ কৰিছে এই বাজেটক লৈ ইতিমধ্যে আৰু সমান্তৰালভাৱে এবাৰ নিৰ্মলা সীতাৰমণে জম্মু কাশ্মীৰৰ বাজেটো দাখিল কৰিব জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰ পিছত এবাৰ কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ পঞ্চমখন বাজেট দাখিল কৰা হ'ব I would like to limit myself to only two issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. That was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing some roundup of malls and things like that. There is no real sports goods manufacturers in India. I think the finance minister has set up PACE as a role model for many more women to take up such challenging positions. So I think India can now hold its position very high and tall, saying that women has been leading some of those tough matters from the front. And I think congratulations to all of us that we will still beat the odds and start progressing in the coming years. See, I think the government is quite focused on natural resources, particularly in the mining industry, and they have come out with some path-breaking policy in order to motivate and incentivize the mining sector. We are seeing time and again new mines have been awarded to many players, including to us. Our expectation is that, it requires huge amount of capex, it requires huge amount of investment to really bring the ore out from the Mother Earth. And therefore, it would be good and nice if mining industry can also be included into the tax incentive scheme. Right now, mining industry is not covered under the manufacturing activity and therefore they're not eligible for the 15% tax concession. So if that can also be included, it will really boost the economy purely from a mining perspective as well. देखिए, जो हम पिछले कई वर्षों से देखते आ रहे हैं वही होने वाला है कि प्रधानमंत्री मोदी जी अपने बजट के द्वारा अपने करीबी करोड़पतियों को मदद करेंगे और उन करीबी करोड़पतियों को नई जगह में निवेश करने के लिए सुविधाएं मिलेगी। अपने कंपनियों को और राहत मिले बैंकों से टैक्स नियमों के द्वारा इस प्रकार के निर्देश हमको सुनने को मिलेंगे और जो मध्यम वर्ग हैं, जो छोटे दुकानदार हैं, जो ईमानदार टैक्स पेयर हैं, उनको खोखले वायदे के अलावा और कुछ नहीं सुनने को मिलेगा। देखिए, सुप्रीम कोर्ट ने संविधान के पक्ष पर अपनी बात रखी, उनके निर्णय का हम स्वागत करते हैं और उससे पहले जो हमारी भारतीय संस्कृति है, जो तहजीब है, जिन मूल्यों के साथ हम इतने सालों से भारत को एकत्रित रखे हैं, उस संस्कृति और उन मूल्यों पर कांग्रेस पार्टी और विभिन्न राजनीतिक दलों के नेता बोलते जा रहे थे। এইটো মাইথান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টিল দুবাৰকৈ অসমৰ মুখ্যমন্ত্ৰী হোৱা প্ৰফুল্ল কুমাৰ মহন্তৰ কংগ্ৰেছত যোগদানৰ সম্ভাৱনাক মানি ল'ব পৰা নাই অগপৰ তৃণমূল কৰ্মীয়ে অৱশ্যে বৰহমপুৰ সমষ্টি অগপৰ পৰা কাঢ়ি নিয়া ক্ষোভো আছে অগপৰ তৃণমূল কৰ্মীৰ মাজতো পিছে বৰহমপুৰৰ কংগ্ৰেছী নেতা কৰ্মীয়েও প্ৰফুল্ল কুমাৰ মহন্তৰ পুত্ৰ সামন্ত কাশ্যপক কিমান আন্তৰিকতাৰে গ্ৰহণ কৰে সেয়াও প্ৰশ্নৰ বিষয় ইপিনে 2011ত প্ৰফুল্ল কুমাৰ মহন্তক সামগুৰিত পৰাভূত কৰা ৰকিবুল হুছেইনৰে মহন্তৰ ভিতৰুৱা সম্পৰ্ক আছে নেকি সেয়াও হৈ পৰিছে কৌতূহলৰ বিষয় প্ৰফুল্ল কুমাৰ মহন্ত আৰু ৰকিবুল হুছেইন 2011 চনত সমুখ সমৰত লিপ্ত হৈছিল কিন্তু সেই ৰকিবুল হুছেইনৰ সৈতে বৰ্তমান প্ৰফুল্ল কুমাৰ মহন্তৰ সম্পৰ্ক ভাল হৈছে নেকি আনহাতে একাংশৰ মতে 2011ৰ পৰাই কংগ্ৰেছৰ সৈতে প্ৰফুল্ল কুমাৰ মহন্তৰ গোপন সম্পৰ্ক আছে কিন্তু এই কথা কোনোপধ্যে স্বীকাৰ কৰিব নোখোজে অসম গণ পৰিষদৰ কৰ্মীসকলে কিন্তু লগতে প্ৰফুল্ল কুমাৰ মহন্ত কংগ্ৰেছলৈ যোৱাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কংগ্ৰেছ আৰু অগপ দুয়োটা দলৰ সমৰ্থকৰ মাজত অৱশ্যে এতিয়ালৈকে প্ৰফুল্ল কুমাৰ মহন্তই কংগ্ৰেছত যোগদান কৰিব নে নাই সেই বিষয়ে কোনো ধৰণৰ নিশ্চিত তথ্য কাৰো হাতত নাই
একাংশৰ মতে 2011ত প্ৰফুল্ল কুমাৰ মহন্তই ৰকিবুল হুছেইনক হৰুৱাবলৈ সামগুৰিত জোৰ দিয়া নাছিল। ইয়াৰ বিপৰীতে বৰহমপুৰতো কংগ্ৰেছে শক্তিশালী প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাছিল। 2016তো কংগ্ৰেছৰ চৰকাৰক প্ৰফুল্ল কুমাৰ মহন্তই বাহিৰৰ পৰা সমৰ্থন দিয়াৰ বাবে বুজাপৰা কৰাৰো চৰ্চা চলিছিল। অৱশ্যে এই সমগ্ৰ অভিযোগক নৎসাত কৰিছিল অগপ নেতা কৰ্মীসকলে। কিন্তু এতিয়া মহন্ত পুত্ৰৰ কংগ্ৰেছ গমনৰ সম্ভাৱনাৰ বাতৰিয়ে প্ৰাসংগিক কৰি তুলিছে এইসমূহ বিষয়কো। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু। 17টা কোম্পানীৰ মালিক কুমাৰ গৌৰৱৰ চাঞ্চল্যকৰ মৃত্যু। চতুৰ্থ পত্নীৰ মানসিক হেঁচাৰ বাবে মৃত্যুৰ অভিযোগ তৃতীয় পত্নীৰ। ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে নুনমাটি আৰক্ষীয়ে। কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যুৱে জোকাৰণি তুলিছে মহানগৰীত। গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ললে তাৰ উৱাদিহ পোৱা নাই কোনেও। আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই। কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ। বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক। লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বাৰে বাৰে কৈছিল, এইজনীয়ে মোৰ মাথা খাই দিছে। মানে প্ৰেছাৰাইজটো কৰা হৈছে, কাৰণ মানুহ এটাৰ লগত যদি এনিটাইম বকি থকা হয়। নমস্কাৰ, এই বিশেষ বাতৰিলৈ স্বাগতম। আৰু আজি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে কিছু সময় পিছতে সদনত বাজেট দাখিল কৰিব। বিত্তমন্ত্ৰীগৰাকীয়ে এবাৰ 2024-25 বিত্তীয় বৰ্ষৰ বাজেট দাখিল কৰিব আৰু 11 বজাত পাঠ কৰিব বাজেট ভাষণ। আৰু কিছু সময় পিছতেই বাজেট ভাষণ আৰম্ভ হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তৃতীয়টো কাৰ্যকালৰ প্ৰথমখন তথা একেৰাহে সপ্তমবাৰৰ বাবে নিৰ্মলা সীতাৰমণে বাজেট দাখিল কৰিব। নিৰ্মলা সীতাৰমণৰ এই বাজেট দাখিলে বিত্তমন্ত্ৰী হিচাপে মোৰাৰজী দেশাইৰ অভিলেখ ভংগ কৰিব। ভূতপূৰ্ব বিত্তমন্ত্ৰী মোৰাৰজী দেশাইয়ে ক্ৰমাগতভাৱে 5খন পূৰ্ণাংগ বাজেট আৰু এখন অন্তৰ্বৰ্তীকালীন বাজেট দাখিল কৰিছিল। আৰু কিছু সময়ৰ পিছতেই এই বাজেট দাখিল কৰা হ'ব আৰু সকলোৱে আশা কৰিছে এখন ভাল বাজেট। আৰু ইতিমধ্যে কোৱা হৈছে যে অমৃতকালৰ এখন বাজেট হ'ব। আৰু দেখিবলৈ পোৱা গ'ল কিছু সময়ৰ পিছতে সাংসদ গৌৰৱ গগৈ উল্লেখ কৰিছে যে বিৰোধীয়ে আশা কৰিছে বাজেটক কেন্দ্ৰ কৰি সমান্তৰালভাৱে মধ্যবিত্তৰ বাবে ভাল খবৰ থাকিব। কৃষক ৰাইজৰ বাবে বা দুখীয়া শ্ৰেণীৰ লোকৰ বাবে এখন পূৰ্ণাংগ বাজেট, এখন সফল বাজেট বা এখন তেওঁলোকৰ বাবে সকাহমূলক এখন বাজেট বুলি সকলোৱে আশা কৰিছে। সোমবাৰৰ পৰা আৰম্ভ হৈছে বাজেট অধিৱেশন আৰু 19টা কৰ্মদিনেৰে 12 আগষ্টলৈকে এই বাজেট চলি যাব। আৰু ইতিমধ্যে আমি জনাইছোঁ যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইতিমধ্যে গৈ সদনত প্ৰৱেশ কৰিছে। গৃহমন্ত্ৰীগৰাকী গৈ সদনত প্ৰৱেশ কৰিছে আৰু কিছু সময়ৰ পিছতে 11 বজাৰ লগে লগে এই বাজেট আৰম্ভ হ'ব। এখন অমৃতকালৰ বাজেট আখ্যা দিয়া হৈছে। লগতে এইখন বাজেটে 5 বছৰীয়া কাৰ্যকালৰ দিশ নিৰ্ণায়ক হ'ব বুলি কোৱা হৈছে। এই বাজেটকে বিকশিত ভাৰতৰ সপোনৰ ভেটি নিৰ্মাণ কৰিব বুলি কোৱা হৈছে। সমান্তৰালভাৱে যি সৰ্বসাধাৰণ জনতা তেওঁলোকে উল্লেখ কৰিছে যে বিগত বৰ্ষসমূহত কেনেধৰণৰ আচলতে ৰাইজক সকাহ দিয়া হ'ল, সমান্তৰালভাৱে নিবনুৱাক কিমান চাকৰি দিয়া হ'ল, সেই সম্ভেদ বা সেই খবৰো তেওঁলোকে এই বাজেটৰ পৰাই লাভ কৰিব বুলি আশা কৰা হৈছে। ক'ত কেনেধৰণৰ মূল্য বৃদ্ধি হ্ৰাস কৰা হ'ব বা টেক্স ক'ত কমাই দিয়া হ'ব, সেই সন্দৰ্ভতো তেওঁলোকে আশা কৰিছে বৃহৎ পৰিমাণে। আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে প্ৰধানমন্ত্ৰীগৰাকী প্ৰৱেশ কৰিছে গৈ সদনৰ মজিয়াত। এই দৃশ্য আমি আগবঢ়াইছোঁ পোনপটীয়াকৈ। বহুকেইটা প্ৰতিক্ৰিয়া আহি পৰিছে, আমি পৰ্যায়ক্ৰমে আগবঢ়াই লৈ গৈ আছোঁ। Limit myself to only 2 issues. One is the exemption that is granted for insurance policy proceeds when a person invests for more than 5 lakh in a year. That was withdrawn sometime in 2022. But I would think that should be done away with. If it cannot be done away with, it should be increased. The limit should be increased. Second is, I was doing
বাজেটৰ ভাষণ বিত্তমন্ত্ৰীৰ বাজেট ভাষণ পোনে পোনে সদনৰ মজিয়ালৈ লৈ গৈছোঁ আৰু সদনৰ দৃশ্য দেখুৱাইছোঁ। माननीय सदस्यों की ओर से अंतर संसदीय संघ IPU की प्रेसिडेंट और तंजानिया संयुक्त गणराज्य की नेशनल असेंबली के अध्यक्ष माननीय डॉक्टर तुलिया एक्सन का स्वागत करते हुए अत्यंत प्रसन्नता हो रही है। वे हमारी सम्मानित अतिथि के रूप में भारत की आधिकारिक यात्रा पर आई है। यह हमारे लिए खुशी की बात है कि डॉक्टर एक्सन बजट सत्र को देखने के लिए यहाँ उपस्थित है। माननीय डॉक्टर तुलिया एक्सन शुक्रवार दिनांक 19 जुलाई 2024 को भारत पहुंची। उन्होंने 21 जुलाई 2024 को आगरा का भ्रमण किया और इस समय वह विशेष बॉक्स में आसीन है। हम भारत में उनके सुखद और सफल प्रवास की कामना करते हैं। हम अंतर संसदीय संघ के प्रेसिडेंट के रूप में उनकी भूमिका के लिए सफलता की भी कामना करते हैं। उनके माध्यम से हम तंजानिया गणराज्य की संसद के सदस्यों, तंजानिया की सरकार तथा वहाँ की मित्र जनता को बधाई और शुभकामनाएं देते हैं। माननीय सदस्यगण, जैसा कि आपको समाचार भाग 2 के माध्यम से पहले ही सूचित किया जा चुका है कि माननीय वित्त मंत्री जी के बजट भाषण की प्रतियां हार्ड कॉपी के रूप में उपलब्ध कराई जाएगी। अतः बजट प्रस्तुत हो जाने के पश्चात माननीय सदस्य कृपया बजट भाषण की अपनी अपनी प्रति प्रकाशन काउंटर से प्राप्त कर लें। आपको ये भी सूचित किया जाता है कि माननीय मंत्री द्वारा बजट प्रस्तुत किए जाने के पश्चात बजट की प्रतियां आपको मेंबर्स पोर्टल के माध्यम से भी उपलब्ध करा दी जाएगी। माननीय वित्त मंत्री श्रीमती निर्मला सीतारमण। Honorable Speaker, I present the budget for 24-25. Introduction. The people of India have reposed their faith in the government led by Honorable Prime Minister Shri Narendra Modi and re-elected it for a historic third term under his leadership. We are grateful for their support, faith, and trust in our policies. We are determined to ensure that all Indians, regardless of religion, caste, gender, and age, make substantial progress in realizing their life goals and aspirations. Global context. The global economy, while performing better than expected, is still in the grip of policy uncertainties. Elevated asset prices, political uncertainties, and shipping disruptions continue to pose significant downside risks for growth and upside risks to inflation. In this context, India's economic growth continues to be the shining exception and will remain so in the years ahead. India's inflation continues to be low, stable, and moving towards the 4% target. Core inflation, that is non-food and non-fuel, currently is 3.1%. Steps are being taken to ensure supplies of perishable goods reach markets adequately. Interim budget. As mentioned in the interim budget, we need to focus on 4 major castes, namely the Garib, Mahilaye, Yuva, and Annadata, the poor, women, youth, and the farmer.
For Annadata, we announced higher minimum support prices a month ago for all major crops, delivering on the promise of at least a 50% margin over costs. Pradhan Mantri Garib Kalyan Anna Yojana was extended for 5 years, benefiting more than 80 crore people. Administrative actions for approval and implementation of various schemes announced in the interim budget are well underway. The required allocations have been made. Budget theme. Turning attention to the full year and beyond in this budget, we particularly focus on employment, skilling, MSMEs, and the middle class. I am happy to announce the Prime Minister's package of 5 schemes and initiatives to facilitate employment, skilling, and other opportunities for 4.1 crore youth over a 5-year period, with a central outlay of 2 lakh crore rupees. I will speak about them shortly, while more details may be seen in the annexure. This year, I've made a provision of 1.48 lakh rupees, 1.48 lakh crore rupees for education, employment, and skilling. Budget priorities. The people have given a unique opportunity to our government to take the country on the path of strong development and an all-round prosperity. In the interim budget, we promise to present a detailed roadmap for our pursuit of Vikasit Bharat. In line with the strategy set out in the interim budget, this budget envisages sustained efforts on the following 9 priorities for generating ample opportunities for all. Number 1, productivity and resilience in agriculture. Number 2, employment and skilling. Number 3, inclusive human resource development and social justice. 4, manufacturing and services. 5, urban development. 6, energy security. 7, infrastructure. 8, innovation, research and development. And 9, next generation reforms. Subsequent budgets will build on these and add more priorities and actions. A more detailed formulation will be carried out as part of the economic policy framework, about which I will speak later in this speech. This budget details some of the specific actions to be initiated in the current year towards fulfillment of these priorities, with potential for transformative changes. The budget also covers some of the previously made announcements, with intent to strengthen them and step up their implementation for expediting our journey towards the goal of Vikasit Bharat. Priority 1, productivity and resilience in agriculture. Transforming agricultural research. Our government will undertake a comprehensive review of the agricultural research setup to bring the focus on raising productivity and developing climate-resilient varieties. Funding will be provided in challenge mode, including to the private sector. Domain experts, both from the government and outside, will oversee the conduct of such research. Release of new varieties. New 109 high-yielding and climate-resilient varieties of 32 field and horticultural crops will be released for cultivation by farmers. Natural farming. In the next 2 years, 1 crore farmers across the country
will be initiated into natural farming, supported by certification and branding. Implementation will be through scientific institutions and willing gram panchayats. 10,000 need-based bio-input resource centers will be established. Missions for pulses and oilseeds. For achieving self-sufficiency in pulses and oilseeds, we will strengthen their production, storage, and marketing. As announced in the interim budget, a strategy is being put in place to achieve Atmanirbharta for oilseeds such as mustard, groundnut, sesame, soybean, and sunflower. Vegetable production and supply chains. Large-scale clusters for vegetable production will be developed closer to major consumption centers. We will promote farmer-producer organizations, cooperatives, and startups for vegetable supply chains, including for collection and storage and marketing. Digital public infrastructure for agriculture. Buoyed by the success of the pilot project, our government, in partnership with the states, will facilitate the implementation of the digital public infrastructure in agriculture for coverage of farmers and their lands in 3 years. During this year, digital crop survey for Kharif using the DPI will be taken up in 400 districts. The details of 6 crore farmers and their lands will be brought into the farmer and land registries. Further, the issuance of Jan Samarth based Kisan credit cards will be enabled in 5 states. Shrimp production and export. Financial support for setting up a network of nucleus breeding centers for shrimp brood stocks will be provided. Financing for shrimp farming, processing, and export will be facilitated through NABARD. National cooperation policy. Our government will bring out a national cooperation policy for systematic, orderly, and all-round development of the cooperative sector, fast-tracking growth of rural economy and generation of employment opportunities on a large scale will be the policy goal. This year, I have made a provision of 1.52 lakh crore rupees for agriculture and allied sectors. Priority 2, employment and skilling. Employment-linked incentive. Our government will implement following 3 schemes for employment-linked incentive as part of the Prime Minister's package. These will be based on enrollment in the EPFO and focus on recognition of first-time employees and support to employees and employers. Scheme A, first-timers. This scheme will provide 1 month wage to all persons newly entering the workforce in all formal sectors. Direct benefit transfer of 1 month's salary in 3 installments to first-time employees as registered in the EPFO will be up to 15,000 rupees. The eligibility limit will be a salary of 1 lakh per month. The scheme is expected to benefit 210 lakh youths. Scheme B, job creation in manufacturing. This scheme will incentivize additional employment in the manufacturing sector linked to the employment of first-time employees. An incentive will be provided at specified scale directly both to the employee
and the employer with respect to their EPFO contribution in the first 4 years of employment. The scheme is expected to benefit 30 lakh youth entering employment and their employers. Scheme C, support to employers. This employer-focused scheme will cover additional employment in all sectors. All additional employment within a salary of 1 lakh rupee per month will be counted. The government will reimburse to employers up to 3,000 rupees per month for 2 years towards their EPFO contribution for each additional employee. The scheme is expected to incentivize additional employment of 50 lakh persons. Participation of women in the workforce. We will facilitate higher participation of women in the workforce through setting up of working women hostels in collaboration with industry and establishing creches. In addition, the partnership will seek to organize women-specific skilling programs and promotion of market access for women SHG enterprises. Skilling program. I'm happy to announce a new centrally sponsored scheme as the fourth scheme under the Prime Minister's package for skilling in collaboration with state governments and industry. 20 lakh youth will be skilled over a 5-year period. "1,000 industrial training institutes will be upgraded in hub and spoke arrangements with outcome orientation. Course content and design will be aligned to the skill needs of industry, and new courses will be introduced for emerging needs. Skilling loans. The model skill loan scheme will be revised to facilitate loans up to 7.5 lakh rupees with a guarantee from a government-promoted fund. This measure is expected to help 25,000 students every year. Education loans. For helping our youth who have not been eligible for any benefit under government schemes and policies, I am happy to announce a financial support for loans up to 10 lakh rupees for higher education in domestic institutions. E-vouchers for this purpose. E-vouchers for this purpose will be given directly to 1 lakh students every year for annual interest subvention of 3% of the loan amount. Priority 3, inclusive human resource development and social justice. Saturation approach. Our government is committed to all-round, all-pervasive and all-inclusive development of people, particularly farmers, youth, women, and the poor. For achieving social justice comprehensively, the saturation approach of covering all eligible people through various programs, including those for education and health, will be adopted to empower them by improving their capabilities. Implementation of schemes meant for supporting economic activities by craftsmen, artisans, self-help groups, scheduled caste, scheduled tribe, and women entrepreneurs and street vendors such as the PM Vishwakarma, PM Swanidhi, National Livelihood Missions, and Stand Up India will be stepped up.
Purvodaya. The states in the eastern part of the country are rich in endowments and have strong cultural traditions. We will formulate a plan, Purvodaya, for the all-round development of the eastern region of the country, covering Bihar, Jharkhand, West Bengal, Odisha, and Andhra Pradesh. This will cover human resource development, infrastructure, and generation of economic opportunities to make the region an engine to attain Vikasit Bharat. On the Amritsar-Kolkata Industrial Corridor, we will support development of an industrial node at Gaya. This corridor will catalyze industrial development of the eastern region. The industrial node at Gaya will also be a good model for developing our ancient centers of cultural importance into future centers of modern economy. This model shall showcase Vikas B, Virasat B in our growth trajectory. We will also support development of road connectivity projects, namely 1. Patna-Purnia Expressway, 2. Buxar-Bhagalpur Expressway, 3. Bodh Gaya, Rajgir, Vaishali and Darbhanga spurs, and 4. Additional 2-lane bridge over River Ganga at Buxar at a total cost of 26,000 crore rupees. Power projects, including setting up of a new 2,400 megawatt power plant at Pir Painti, will be taken up at a cost of 21,400 crore rupees. New airports, medical colleges, and sports infrastructure in Bihar will be constructed. An additional allocation to support capital investments will be provided. The requests of Bihar government for external assistance from multilateral development banks will be expedited. Andhra Pradesh Reorganization Act. Our government has made concerted efforts to fulfill the commitments in Andhra Pradesh Reorganization Act. Recognizing the state's need for the capital, recognizing the state's need for a capital, we will facilitate special financial support through multilateral development agencies. In the current financial year, 15,000 crore rupees will be arranged with additional amounts in future years. Our government is fully committed to financing and early completion of the Polavaram irrigation project, which is the lifeline for Andhra Pradesh and its farmers. This will facilitate our country's food security as well. Under the Andhra Pradesh Reorganization Act, for promoting industrial development, funds will be provided for essential infrastructure such as water, power, railways, and roads. In Kopparthi node on the Visakhapatnam-Chennai Industrial Corridor and Varavakal node on the Hyderabad-Bangalore Industrial Corridor. An additional allocation will be provided this year towards capital investment for economic growth.
Grants for backward regions of Rayalaseema, Prakasham, North Coastal Andhra, as stated in the Act, will be provided. PM Awas Yojana. 3 crore additional houses under the PM Awas Yojana in rural and urban areas in the country have been announced, for which the necessary allocations are being made. Women-led development. For promoting women-led development, the budget carries an allocation of more than 3 lakh crore for schemes benefiting women and girls. This signals our government's commitment for enhancing women's role in economic development. Pradhan Mantri Janjatiya Unnat Gram Abhiyan. For improving the socio-economic condition of tribal communities, we will launch the Pradhan Mantri Janjatiya Unnat Gram Abhiyan by adopting saturation coverage for tribal families in tribal majority villages and aspirational districts. This will cover 63,000 villages, benefiting 5 crore tribal people. Bank branches in Northeastern region. More than 100 branches of India Post Payment Bank will be set up in the Northeast region to expand the banking services. This year, I have made a provision of 2.66 lakh crore rupees for rural development, including rural infrastructure. Priority 4, manufacturing and services, support for promotion of MSMEs. This budget provides special attention to MSMEs and manufacturing, particularly labor-intensive manufacturing. We have formulated a package covering financing, regulatory changes, and technology support for MSMEs to help them grow and also compete globally, as mentioned in the interim budget. I am happy to announce the following specific measures. Credit guarantee scheme for MSMEs in the manufacturing sector. For facilitating term loans to MSMEs for purchase of machinery and equipment without collateral or third-party guarantee, a credit guarantee scheme will be introduced. The scheme will operate on pooling of credit risks of such MSMEs. A separately constituted self-financing guarantee fund will provide to each applicant guarantee cover up to 100 crore rupees, while the loan amount may be larger. The borrower will have to provide an upfront guarantee fee and an annual guarantee fee on the reducing loan balance. New assessment model for MSME credit. Public sector banks will build their own in-house capability to assess MSMEs for credit instead of relying on external assessment. They will also take a lead in developing or getting developed a new credit assessment model based on the scoring of digital footprints of the MSMEs in the economy. This is expected to be a significant improvement over the traditional assessment of credit eligibility based only on asset or turnover criteria. That will also cover MSMEs without a formal accounting system. Credit support to MSMEs during stress period. I'm happy to announce a new mechanism for facilitating continuation of bank credit to MSMEs during their stress period while being in special mention account, SMA stage, for reasons beyond their control. MSMEs need credit to continue their business and to avoid getting into the NPA stage. Credit availability will be supported through a guarantee
from a government-promoted fund. Mudra loans. The limit of Mudra loans will be enhanced to 20 lakh from the current 10 lakh for those entrepreneurs who have availed and successfully repaid previous loans under the Tarun category. Enhanced scope for mandatory onboarding in trades. For facilitating MSMEs to unlock their working capital by converting their trade receivables into cash, I propose to reduce the turnover threshold of buyers for mandatory onboarding on the trades platform from rupees 500 crore to 250 crore rupees. This measure will bring 22 more CPSCs and 7,000 more companies onto the platform. Medium enterprises will also be included in the scope of the suppliers. SIDBI branches in MSME clusters. SIDBI will open new branches to expand its reach to serve all major MSME clusters within 3 years and provide direct credit to them. With the opening of 24 such branches this year, the service coverage will expand to 168 out of 242 major clusters. MSME units for food irradiation, quality and safety testing. Financial support for setting up of 50 multi-product food irradiation units in the MSME sector will be provided. Setting up of 100 food quality and safety testing labs with NABL accreditation will be facilitated. E-commerce export hubs. To enable MSMEs and traditional artisans to sell their products in international markets, e-commerce export hubs will be set up in public-private partnership mode. These hubs, under a seamless regulatory and logistic framework, will facilitate trade and export-related services under one roof. Measures for promotion of manufacturing and services. Internship in top companies. As the fifth scheme under Prime Minister's package, our government will launch a comprehensive scheme for providing internship opportunities in 500 top companies to 1 crore youth in 5 years. They will gain exposure for 12 months to real-life business environment, varied professions, and employment opportunities. An internship allowance of 5,000 per month, 5,000 rupees per month, along with a one-time assistance of 6,000 rupees will be provided. Companies will be expected to bear the training cost and 10% of their internship cost from their CSR funds. Industrial parks. Our government will facilitate development of investment-ready, plug-and-play industrial parks with complete infrastructure in or near 100 cities in partnership with the states and private sector by better using town planning schemes. 12 industrial parks under the National Industrial Corridor Development Program also will be sanctioned. Veggie paper, no. Please, Petty. Rental housing with dormitory type accommodation for industrial workers will be, just 1 minute. Rental housing, I repeat, rental housing with dormitory type accommodation for industrial workers
will be facilitated in PPP mode with VGF support and commitment from anchor industries. Shipping industry, ownership, leasing and flagging reforms will be implemented to improve the share of Indian shipping industry and generate more employment. Critical mineral mission. We will set up a critical mineral mission for domestic production, recycling of critical minerals and overseas acquisition of critical mineral assets. Its mandate will include technology development, skilled workforce, extended producer responsibility framework, and a suitable financing mechanism. Offshore mining of minerals. Our government will launch the auction of the first tranche of offshore blocks for mining, building on the exploration already carried out. Digital public infrastructure applications. Turning to the services sector, I propose development of DPI applications at population scale for productivity gains, business opportunities, and innovation by the private sector. These are planned in the areas of credit, e-commerce, education, health, law and justice, logistics, MSME service delivery, and urban governance. Integrated technology platform for IBC ecosystem. An integrated technology platform will be set up for improving the outcomes under the Insolvency Bankruptcy Code for achieving consistency, transparency, timely processing, and better oversight for all stakeholders. Voluntary closure of LLPs. The services of the Center for Processing Accelerated Corporate Exit, CPACE, will be extended for voluntary closure of LLPs to reduce the closure times. National Company Law Tribunals. The IBC has resolved more than 1,000 companies, resulting in direct recovery of 3.3 lakh crore to creditors. 3.3 lakh crore rupees to creditors. In addition, 28,000 cases involving over 10 lakh crore rupees have been disposed of even prior to admission. Appropriate changes to the IBC, reforms and strengthening of the tribunal and appellate tribunals will be initiated to speed up insolvency resolution. Additional tribunals will be established. Out of those, some will be notified to decide cases exclusively under the Companies Act. Debt recovery. Steps for reforming and strengthening debt recovery tribunals will be taken. Additional tribunals will be established to speed up recovery. Priority 5, urban development. Cities as growth hubs. Working with states, our government will facilitate development of cities as growth hubs. This will be achieved through economic and transit planning and orderly development of peri-urban areas utilizing town planning schemes. Creative redevelopment of cities. For creative brownfield redevelopment of existing cities with a transformative impact, our government will formulate a framework for enabling policies, market-based mechanisms, and regulation. Transit-oriented development. Transit-oriented development plans for 14 large cities with a population above 30 lakh will be formulated, along with an implementation and financing strategy. Urban housing. Under the PM Awas Yojana, Urban 2.0, housing needs of 1 crore urban poor and middle-class families will be addressed with an investment of 10 lakh crore rupees. This will include the central assistance of 2.2 lakh crore rupees in the next 5 years. A provision of interest subsidy to facilitate loans at affordable rates is also envisaged.
In addition, enabling policies and regulations for efficient and transparent rental housing markets with enhanced availability will also be put in place. Water supply and sanitation. In partnership with state governments and multilateral development banks, we will promote water supply, sewage treatments, and solid waste management projects and services for 100 large cities through bankable projects. These projects will also envisage use of treated water for irrigation and filling up of tanks in nearby areas. Street markets. Building on the success of PM Swanidhi scheme in transforming the lives of street vendors, our government envisions a scheme to support each year over the next 5 years the development of 100 weekly hearts or street food hubs in select cities. Stamp duty. We will encourage states which continue to charge high stamp duty to moderate the rates for all and also consider further lowering duties for properties purchased by women. This reform will be made an essential component of urban development schemes. Priority 6, energy security, energy transition. In the interim budget, I had announced our strategy to sustain high and more resource-efficient economic growth, along with the energy security in terms of availability, accessibility, and affordability. We will bring out a policy document on appropriate energy transition pathways that balances the imperatives of employment, growth, and environmental sustainability. PM Surya Ghar Muft Bijli Yojana. PM Surya Ghar Muft Bijli Yojana. In line with the announcement in the interim budget, PM Surya Ghar Muft Bijli Yojana has been launched to install rooftop solar plants to enable 1 crore households obtain free electricity up to 300 units every month. The scheme has generated remarkable response with more than 1.28 crore registrations and 14 lakh applications, and we will further encourage it. Pumped storage policy. A policy for promoting pumped storage projects will be brought out for electricity storage and facilitating smooth integration of the growing share of renewable energy with its variable and intermittent nature in the overall energy mix. Research and development of small and modular nuclear reactors. Nuclear energy is expected to form a very significant part of the energy mix for Vikasit Bharat. Towards that pursuit, our government will partner with the private sector for 1. Setting up Bharat Small Reactors, 2. Research and development of Bharat Small Modular Reactor, and 3. Research and development of newer technologies for nuclear energy. The R&D funding announced in the interim budget will be made available for this sector also. Advanced ultra supercritical thermal power plants. The development of indigenous technology for advanced ultra supercritical thermal power plants with much higher efficiency has been completed. A joint venture between NTPC and BHEL will set up a full-scale 800 megawatt commercial plant using AUSC technology. The government will provide
the required fiscal support. Moving forward, development of indigenous capacity for the production of high-grade steel and other advanced metallurgy materials for these plants will result in strong spin-off benefits for the economy. Roadmap for hard-to-abate industries. A roadmap for moving the hard-to-abate industries from energy efficiency targets to emission targets will be formulated. Appropriate regulations for transition of these industries from the current perform, achieve, and trade mode to Indian carbon market mode will be put in place. Support to traditional micro and small industries. An investment-grade energy audit of traditional micro and small industries in 60 clusters, including brass and ceramic, will be facilitated. Financial support will be provided for shifting them to cleaner forms of energy and implementation of energy efficiency measures. The scheme will be replicated in another 100 clusters in the next phase. Priority 7, infrastructure investment by central government. Significant investment the central government has made over the years in building and improving infrastructure has had a strong multiplier effect on the economy. We will endeavor to maintain strong fiscal support for infrastructure over the next 5 years in conjunction with imperatives of other priorities and fiscal consolidation. This year, I have provided 11,11,111 crore rupees for capital expenditure. This would be 3.4% of our GDP. Infrastructure investment by state governments. We will encourage states to provide support of similar scale for infrastructure, subject to their development priorities. A provision of 1.5 lakh crore rupees for long-term interest-free loans have been made this year also to support the states in their resource allocation. Private investment in infrastructure. Investment in infrastructure by private sector will be promoted through viability gap funding and enabling policies and regulations. A market-based financing framework will be brought out. Pradhan Mantri Gram Sadak Yojana, Phase 4 of the PMGSY will be launched to provide all-weather connectivity to 25,000 rural habitations, which have become eligible in view of their population increase. Irrigation and flood mitigation. Bihar has frequently suffered from floods, many of them originating outside the country. Plans to build flood control structures in Nepal are yet to progress. Our government, through the Accelerated Irrigation Benefit Program and other sources, will provide financial support for projects with estimated cost of 11,500 crore rupees, such as the Kosi-Michi intra-state link and 20 other ongoing and new schemes, including barrages, river pollution abatement, and irrigation projects. In addition, survey and investigation of Kosi-related flood mitigation and irrigation projects will be undertaken. Assam grapples with floods every year by the Brahmaputra River and its tributaries originating outside India. We will provide assistance to Assam for flood management and related projects.
Himachal Pradesh suffered extensive losses due to floods last year. Our government will provide assistance to the state for reconstruction and rehabilitation through multilateral development assistance. Uttarakhand too suffered losses due to cloudbursts and massive landslides. We will provide assistance to the state. Recently, Sikkim witnessed devastating flash floods and landslides that wreaked havoc across the state. Our government will provide assistance to the state. Tourism has always been a part of our civilization. Our efforts in positioning India as a global tourist destination will also create jobs, stimulate investments, and unlock economic opportunities for other sectors. In addition to the measures outlined in the interim budget, I propose the following measures. Vishnupad Temple at Gaya and Mahabodhi Temple at Bodh Gaya in Bihar are of immense spiritual significance. Comprehensive development of Vishnupad Temple Corridor and Mahabodhi Temple Corridor will be supported, modeled on the successful Kashi Vishwanath Temple Corridor to transform them into world-class pilgrim and tourist destinations. Rajgir holds immense religious significance for Hindus, Buddhists and Jains. The 20th Tirthankara Muniswarata temple in the Jain temple complex is ancient. The Saptarishi or the 7 hot springs form a warm water Brahmkund that is sacred. A comprehensive development initiative for Rajgir will be undertaken. Our government will support the development of Nalanda as a tourist center, besides reviving Nalanda University to its glorious stature. Odisha's scenic beauty, temples, monuments, craftsmanship, wildlife sanctuaries, natural landscapes, and pristine beaches make it an ultimate tourism destination. Our government will provide assistance for their development to Odisha as well. Priority 8, innovation, research and development. We will operationalize the Anusandhan National Research Fund for basic research and prototype development. Further, we will set up a mechanism for spurring private sector-driven research and innovation at commercial scale with a financing pool of 1 lakh crore rupees in line with the announcement in the interim budget. Space economy. With our continued emphasis on expanding the space economy by 5 times in the next 10 years, a venture capital fund of 1,000 crore rupees will be set up. Priority 9, next generation reforms. Economic policy framework. We will formulate an economic policy framework to delineate the overarching approach to economic development and set the scope of the next generation of reforms for facilitating employment opportunities and sustaining high growth. Our government will initiate and incentivize reforms for 1. Improving productivity of factors of production, and 2. Facilitating markets and sectors to become more efficient. These reforms will cover all factors of production, namely land, labor,
capital and entrepreneurship, and technology as an enabler of improving total factor productivity and bridging inequality. Effective implementation of several of these reforms requires collaboration between the center and the states, and building consensus as development of the country lies in development of the states. For promoting competitive federalism and incentivizing states for faster implementation of reforms, I propose to earmark a significant part of the 50-year interest-free loan. Working with states, we will initiate the following reforms. Land-related reforms and actions, both in the rural and urban areas, will cover land administration, will cover 1. Land administration, planning and management, and 2. Urban planning usage and building bylaws. These will be incentivized for completion within the next 3 years through appropriate fiscal support. Rural land-related actions. Rural land-related actions will include 1. Assignment of unique land parcel identification number, UL PIN, or Bhu Aadhaar for all lands. 2. Digitization of cadastral maps. 3. Survey of subdivisions, survey of map subdivisions as per current ownership. 4. Establishment of land registry. And 5. Linking to the farmers registry. These actions will also facilitate credit flow and other agricultural services. Urban land-related actions. Land records in urban areas will be digitized with GIS mapping. An IT-based system for property record administration, updating, and tax administration will be established. These will also facilitate improving the financial position of urban local bodies. Labor-related reforms. Service to labor. Our government will facilitate the provision of a wide array of services to labor, including those for employment and skilling. A comprehensive integration of e-Shram portal with other portals will facilitate such one-stop solution. Open architecture databases for the rapidly changing labor market, skill requirements, and available job roles, and a mechanism to connect job aspirants with potential employers and skill providers will be covered in these services. Shram Suvidha and Samadhan portal. Shram Suvidha and Samadhan portal will be revamped to enhance ease of compliance for industry and trade. Capital and entrepreneurship related reforms, financial sector vision and strategy. For meeting financing needs of the economy, our government will bring out a financial sector vision and strategy document to prepare the sector in terms of size, capacity, and skills. This will set the agenda for the next 5 years and guide the work of the government, regulators, financial institutions, and market participants. Taxonomy for climate finance. We will develop taxonomy for climate finance for enhancing the availability of capital for climate adaptation and mitigation. This will support achievement of the country's climate commitments and green transition. Variable capital company structure. We will seek the required legislative approval for providing an efficient and flexible mode for financing leasing of aircrafts and ships and pooled funds of private equity through a variable company structure. Foreign direct investments and overseas investment. The rules and regulations for foreign direct investment and overseas investments will be simplified to 1. Facilitate foreign direct investments, 2. Nudge prioritization, and 3. Promote opportunities for using Indian rupee as a currency for overseas investment.
NPS Vatsalya. NPS Vatsalya, a plan for contribution by parents and guardians for minors, will be started. On attaining the age of majority, the plan can be converted seamlessly into a normal NPS account. Use of technology. We have successfully used technology for improving productivity and bridging inequality in our economy during the past 10 years. Public investment in digital infrastructure and innovations by the private sector have helped in improving access of all citizens, particularly the common people, to market resources, education, health and services. We will step up adoption of technology towards digitalization of the economy. Ease of doing business. For enhancing ease of doing business, we are already working on the Jan Vishwas Bill 2.0. Further, states will be incentivized for implementation of the business reforms, action plans, and digitalization. Data and statistics. For improving data governance, collection, processing and management of data and statistics, different sectoral databases, including those established under the Digital India Mission, will be utilized with active use of technology tools. New pension scheme. The committee to review the NPS has made considerable progress in its work. I am happy that the staff side of the National Council of the Joint Consultative Machinery for Central Government Employees has taken a constructive approach. A solution will be evolved which addresses the relevant issues while maintaining fiscal prudence to protect the common citizens. Budget estimates for 24-25. For the year 24-25, total receipts other than borrowings and the total expenditure are estimated at 32.07 lakh crore rupees and 48.21 lakh crore rupees respectively. The net tax receipts are estimated at 25.83 lakh crore rupees. The fiscal deficit is estimated at 4.9% of the GDP. The gross and the net market borrowings through dated securities during 24-25 are estimated at 14.01 lakh crore rupees and 11.63 lakh crore rupees respectively. Both will be less than that in 23-24. The fiscal consolidation path announced by me in 2021 has served our economy very well, and we aim to reach the deficit below 4.5% next year. The government is committed to staying the course. From 2026-27 onwards, our endeavor will be to keep the fiscal deficit each year such that the central government's debt will be on a declining path as percentage of GDP. I will now move to Part B. Indirect taxes. Sir, I start with GST. It has decreased tax incidence on the common man, reduced compliance burden and logistics cost for trade and industry, and enhanced revenues of the central and the state governments. It is a success of vast proportions. To multiply the benefits of GST, we will strive to further simplify and rationalize the tax structure and endeavor to expand it to the remaining sectors. My proposals for customs duties intend to support domestic manufacturing, deepen local value addition, promote export competitiveness, and simplify taxation while keeping the interest of the general public and consumers surmount. In Budget 22-23,
we reduced the number of customs duty rates. I propose to undertake a comprehensive review of the rate structure over the next 6 months to rationalize and simplify it for ease of trade, removal of duty inversion, and reduction of disputes. I shall now take up sector-specific customs duty proposals. Medicine and medical equipments. To provide relief to cancer patients, I propose to fully exempt 3 more medicines from customs duties. I also propose changes in the BCD on X-ray tubes and flat panel detectors for use in medical X-ray machines under the phased manufacturing program so as to synchronize them with the domestic capacity addition. Mobile phone and related parts. With a 3-fold increase in domestic production and almost a 100-fold jump in exports of mobile phones over the last 6 years, the Indian mobile industry has matured. In the interest of consumers, I now propose to reduce the BCD on mobile phone, mobile PCBA, and mobile charger to 15%. Critical minerals. Minerals such as lithium, copper, cobalt, and rare earth elements are critical for sectors like nuclear energy, renewable energy, space, defense, telecommunications, and high-tech electronics. I propose to fully exempt customs duties on 25 critical minerals and reduce BCD on 2 of them. This will provide a major fillip to the processing and refining of such minerals and help secure their availability for these strategic and important sectors. Solar energy. Energy transition is critical in the fight against climate change. To support energy transition, I propose to expand the list of exempted capital goods for use in the manufacture of solar cells and panels in the country. Further, in view of sufficient domestic manufacturing capacity of solar gas, glass, and tinned copper interconnect, I propose not to extend the exemption of custom duties provided to them. Marine products. India's seafood exports in the last financial year touched an all-time high of more than 60,000 crores of rupees. Frozen shrimp accounted for about 2/3 of these exports. To enhance their competitiveness, I propose to reduce BCD on certain broodstock, polychaete worms, shrimp, and fish feed to 5%. I also propose to exempt customs duty on various inputs for manufacture of shrimp and fish feed. Leather and textile. Similarly, to enhance the competitiveness of exports in the leather and textile sectors, I propose to reduce BCD on real down-filling material from duck or goose. I am also making additions to the list of exempted goods for manufacture of leather and textile garments, footwear, and other leather articles for export. To rectify inversion in duty, I propose to reduce BCD subject to conditions on methylene diphenyl diisocyanate MDI for manufacture of spandex yarn from 7.5 to 5%. Furthermore, the export duty structure on raw hides, skin, and leather is proposed to be simplified and rationalized. Precious metals. To enhance domestic value addition in gold and precious metal jewelry in the country, I propose to reduce customs duties on gold and silver to 6% and that of platinum to 6.4%. Other metals. Steel and copper are important raw materials. To reduce their cost of production,
I propose to remove the BCD on ferronickel and blister copper. I am also continuing with nil BCD on ferrous scrap and nickel cathode and concessional BCD of 2.5% on copper scrap. Electronics. To increase value addition in the domestic electronics industry, I propose to remove the BCD subject to conditions on oxygen-free copper for manufacture of resistors. I also propose to exempt certain parts for manufacture of connectors. Chemicals and petrochemicals. To support existing and new capacities in the pipeline, I propose to increase the BCD on ammonium nitrate from 7.5% to 10%. Plastics. PVC flex banners are non-biodegradable and hazardous for environment and health. To curb their imports, I propose to raise the BCD on them from 10 to 25%. Telecommunication equipment. To incentivize domestic manufacturing, I propose to increase the BCD from 10 to 15% on PCBA of specified telecom equipment. Trade facilitation. To promote domestic aviation and boat and ship MRO, I propose to extend the period for export of goods imported for repairs from 6 months to 1 year. I'll read that again. To promote domestic aviation and boat and ship maintenance, repair and operations, I propose to extend the period for export of goods imported for repairs from 6 months to 1 year. In the same vein, I propose to extend the time limit for re-import of goods for repairs under warranty from 3 to 5 years. I now move to direct taxes. We will continue our efforts to simplify taxes, improve taxpayer services, provide tax certainty, and reduce litigation while enhancing revenues for funding the development and welfare schemes of the government. It has been our endeavor to simplify taxation. We have taken a number of measures in the last few years, including introduction of simplified tax regimes without exemptions and deductions for corporate tax and for personal income tax. This has been appreciated by taxpayers. 58% of corporate tax came from the simplified tax regime in the financial year 22-23. Similarly, as per data available till now, for the last fiscal, more than 2/3 have availed the new personal income tax regime. Comprehensive review of the Income Tax Act. I am now announcing a comprehensive review of the Income Tax Act 1961. The purpose is to make the Act concise, lucid, easy to read and understand. This will reduce disputes and litigation, thereby providing tax certainty to the taxpayers. I will also bring down the demand embroiled in litigation. It is proposed to be completed in 6 months. A beginning is being made in the finance bill by simplifying the tax regime for charities, tedious rate structures, provisions of reassessment and such provisions, and capital gains taxation. Simplification for charities and tedious. The two tax exemption regimes for charities are proposed to be merged into one. The 5% TDS rate on many payments is being merged into the 2% TDS rate, and the 20% TDS rate on repurchase of units by mutual funds or UTI is being withdrawn. TDS rate on e-commerce operators is proposed to be reduced from 1 to 0.1%. Moreover, credit of TCS is proposed to be given in the TDS to be deducted on salary. Further, I propose to decriminalize
for payment of TDS up to the due date of filing statement for the same. I also plan to provide a standard operating procedure for TDS defaults and simplify and rationalize the compounding guidelines for such defaults. Simplification of reassessment. I propose to thoroughly simplify the provisions for reopening and reassessment. An assessment hereinafter can be reopened beyond 3 years from the end of the assessment year only if the escaped income is 50 lakh rupees or more, up to a maximum period of 5 years from the end of the assessment year. Even in such cases, a time limit of 6 years before the year of the search, as against the existing time limit of 10 years, is being proposed. This will reduce tax uncertainty and disputes. Simplification and rationalization of capital gains. Capital gains taxation is also proposed to be hugely simplified. Short-term gains on certain financial assets shall henceforth attract a tax rate of 20%, while that on all other financial assets and all non-financial assets shall continue to attract the applicable tax rate. Long-term gains on all financial and non-financial assets, on the other hand, will attract a tax rate of 12.5%. For the benefit of the lower and the middle income classes, I propose to increase the limit of exemption of capital gains on certain financial assets to 1.25 lakh rupees per year. Listed financial assets held for more than a year will be classified as long-term, while unlisted financial assets and all non-financial assets will have to be held for at least 2 years to be classified as long-term. Unlisted bonds and debentures, debt mutual funds, and market-linked debentures, irrespective of holding period, however, will attract tax on capital gains at applicable rates. Taxpayer services. All the major taxpayer services under GST and most services under customs and income tax have been digitalized. All remaining services of customs and income tax, including rectification and order giving effect to appellate orders, shall be digitalized and made paperless over the next 2 years. Litigation and appeals. While our concerted efforts to reduce pendency of appeals at various appellate fora are beginning to show good results, it will continue to engage our highest attention. To dispose of the backlog of first appeals, I plan to deploy more officers to hear and decide such appeals, especially those with large tax effect. For resolution of certain income tax disputes pending an appeal, I am also proposing Vivad Se Vishwas Scheme 2024. Further, I propose to increase monetary limits for filing appeals related to direct taxes, excise, and service tax in the tax tribunals, high courts, and Supreme Court to 60 lakh rupees, 2 crore rupees, and 5 crore respectively. With a view to reduce litigation and provide certainty in international taxation, we will expand the scope of safe harbor rules and make them more attractive. We will also streamline the transfer pricing assessment procedure. Employment and investment. I have a few proposals to promote investment and foster employment. First of all, to bolster the Indian startup ecosystem, boost the entrepreneurial spirit, and to support innovation, I propose to abolish the so-called angel tax for all classes of investors.
Second, there is tremendous potential for cruise tourism in India. To give a fillip to this employment-generating industry, I am proposing a simpler tax regime for foreign shipping companies operating domestic cruises in the country. Third, India is a world leader in the diamond cutting and polishing industry, which employs a large number of skilled workers. To further promote the development of this sector, we would provide for safe harbor rates for foreign mining companies selling raw diamonds in the country. Fourth, to attract foreign capital for our development needs, I propose to reduce the corporate tax rate on foreign companies from 40 to 35%. Deepening the tax base. I have a couple of proposals for deepening the tax base. First, security transaction tax on futures and options of securities is proposed to be increased to 0.02% and 0.1% respectively. Second, for reasons of equity, I propose to tax income received on buyback of shares in the hands of recipients. Other proposals. To improve social security benefits, deduction of expenditure by employers towards NPS is proposed to be increased from 10 to 14% of the employee's salary. Similarly, deduction of this expenditure up to 14% of salary from the income of employees in private sector, public sector banks and undertakings opting for the new tax regime is proposed to be provided. Indian professionals working in multinationals get ESOPs and invest in social security schemes and other movable assets abroad. Non-reporting of such small foreign assets has penal consequences under the Black Money Act. Such non-reporting of movable assets up to 20 lakh rupees is proposed to be depenalized. Other major proposals in the finance bill relate to withdrawal of equalization levy of 2%, expansion of tax benefits to certain funds and entities in IFSCs, and immunity from penalty and prosecution to Benamidar on full and true disclosure so as to improve conviction under the Benami Transaction Prohibition Act 1988. Personal income tax. Coming to personal income tax rates, I have two announcements to make for those opting for the new tax regime. First, the standard deduction for salaried employees is proposed to be increased from 50,000 to 75,000 rupees. Similarly, deduction on family pension for pensioners is proposed to be enhanced from 15,000 to 25,000 rupees. This will provide relief to about 4 crore salaried individuals and pensioners. Second, in the new tax regime, the tax rate structure is proposed to be revised as follows. 0 to 3 lakh rupees, nil. 3 to 7 lakh rupees, 5%. 7 to 10 lakh rupees, 10%. 10 to 12 lakh rupees, 15%. 12 to 15 lakh rupees, 20%. And above 15 lakh rupees, 30%. As a result of these changes, a salaried employee in the new tax regime stands to save up to 17,500 rupees in income tax. Apart from these, I am also making some other changes as given in the annexure. As a result of these proposals, revenue of about 37,000 crore
That is 29,000 crore in direct taxes and 8,000 crore in indirect taxes will be foregone, while revenue of about 30,000 crore rupees will be additionally mobilized. Thus, the total revenue foregone is about 7,000 crores annually. Mr. Speaker, sir, with this, I commend the budget to this august House. Jai Hind. Item number 2. Item number 2. Sir, with your permission, I rise to lay on the table the following statements under Section 3 of the Fiscal Responsibility and Budget Management, FRBM Act 2003, Medium-Term Fiscal Policy cum Fiscal Policy Strategy Statement and Macroeconomic Framework Statement. Item number 3. Sir, with your permission, I rise to move for leave to introduce the Finance Number 2 Bill 2024. प्रश्न ये कि विधेयक को पूरा स्थापित करने की अनुमति प्रदान की जाए। जो सदस्य इसके पक्ष में हाँ कहें, जो सदस्य विरोध में ना कहें। मेरे विचार में निर्णय हाँ वालों के पक्ष में अनुमति प्रदान की जाती है। माननीय मंत्री जी, अब विधेयक पूरा स्थापित करें। Sir, I introduce the bill. Item number 4. The Union Territory of Jammu and Kashmir budget. Sir, I rise to present a statement, Hindi and English versions, of the estimated receipts and expenditure of the Union Territory of Jammu Kashmir for the year 24-25. सभा की कार्रवाई कल बुधवार दिनांक 24 जुलाई 2024 को प्राप्त 11 बजे तक के लिए स्थगित की जाती है। ডিপ্ৰেশ্যনত যাবই নিশ্চয় আৰু ডিপ্ৰেশ্যনত মানুহ এটা যিটি এটা কৰি দিব পাৰে এইটো বস্তু মানে যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰিছে কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দুখী হ'ব নোৱাৰে আৰু নিশ্চয় যদি দুখী হয় সেই দুখী হ'বই লাগে আৰু মই এইটোৱে বিচাৰোঁ তেখেতৰ কেইগৰাকী আছে কেইগৰাকী আছে আমি গুৱাহাটীত আমি 3 জনী আছোঁ বিহাৰত এজনী আছে কিন্তু এইটো কিবা ডাইভাৰ্ছ কেছ হৈ গৈছে চাগে তেনেকৈ আৰু এইটো বহুত সৰুতে যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ তো তেনেকৈ আৰু লাষ্ট কাৰ লগত তেওঁ আছিল কলিদাস আছে আৰু ইয়াতে তেওঁৰ লগত আছিল শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ পৰা ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ ট্ৰেক্টৰ অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি 17টা কোম্পানীৰ স্বত্বাধিকাৰী এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যু 17টা কোম্পানীৰ মালিক কুমাৰ গৌৰৱৰ চাঞ্চল্যকৰ মৃত্যু চতুৰ্থ পত্নীৰ মানসিক হেঁচাৰ বাবে মৃত্যুৰ অভিযোগ তৃতীয় পত্নীৰ ঘটনাক লৈ তদন্ত আৰম্ভ কৰিছে নুনমাটি আৰক্ষীয়ে কুমাৰ ইঞ্জিনিয়াৰিঙৰ স্বত্বাধিকাৰী কুমাৰ গৌৰৱৰ ৰহস্যজনক মৃত্যুৱে জোকাৰণি তুলিছে মহানগৰী গুৱাহাটীৰ প্ৰতিষ্ঠিত ব্যৱসায়িক প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীগৰাকীয়ে কি কাৰণত এনে এটা চৰম সিদ্ধান্ত ললে তাৰ উৱাদিহ পোৱা নাই কোনেও
আৰক্ষীয়েও ঘটনাৰ তদন্ত আৰম্ভ কৰিছে যদিও কোনো এক সিদ্ধান্তত উপনীত হ'ব পৰা নাই। কিন্তু ইয়াৰ মাজতে গৌৰৱৰ তৃতীয় পত্নীৰ বিস্ফোৰক অভিযোগ। বৰ্তমানৰ পত্নীৰ মানসিক হেঁচাই মৃত্যুমুখলৈ ঠেলি দিলে কুমাৰ গৌৰৱক। লগতে তৃতীয় পত্নীয়ে ক'লে যে ফোনত গৌৰৱৰ সৈতে হোৱা শেষ বাৰ্তালাপত বাৰে বাৰে কৈছিল, এইজনীয়ে মোৰ মাথা খাই দিছে। মানে প্ৰেছাৰাইজটো কৰা হৈছে, কাৰণ মানুহ এটাৰ লগত যদি এনি টাইম বকি থকা হয়, কাজিয়া কৰি থকা হয়, মানুহ এটা ডিপ্ৰেশ্যনত যাবই নিশ্চয়। আৰু ডিপ্ৰেশ্যনত মানুহ এটা যিটি এটা কৰি দিব পাৰে। এইটো বস্তু মানে যদি পাৰে আৰু আইডেণ্টিফাই কৰিলে ভাল হয় কি হৈছে কি হোৱা নাই। কাৰণ কোনোবাই যদি এইটো প্লানিং কৰি মানে প্ৰপাৰ্টিৰ কাৰণে প্লানিং কৰিছে, কাৰণ ইয়াতে প্ৰপাৰ্টিৰ কথাও আহি পৰিছে, এইটোৰ কাৰণে যদি কৰিছে এইটো মই বিচাৰোঁ ইনভেষ্টিগেশ্যন কৰক এইটোৱে। আৰু যদি কোনো নিৰ্দোষী আছে তো নিৰ্দোষী থাকিলেতো কোনো এইটো দোষী হ'ব নোৱাৰে। আৰু নিশ্চয় যদি দুখী হয় সেই দুখী হ'বই লাগে, আৰু মই এইটোৱে বিচাৰোঁ। তেখেতৰ কেইগৰাকী আছে, পত্নী কেইগৰাকী আছে? আমি গুৱাহাটীত আমি 3জনী আছোঁ। 3জনী আছে। বিহাৰত এজনী আছে, কিন্তু এইটো কিবা ডাইভৰ্চ কেছ হৈ গৈছে চাগে তেনেকৈ। আৰু এইটো বহুত সৰুতে, যিহেতু বিহাৰৰ সৰুতে কৰা হয়গৈ, তো তেনেকৈ আৰু। লাষ্ট কাৰ লগত তেওঁ আছিল? কলিদাস আছে আৰু ইয়াতে তেওঁৰ লগতে আছিল। শনিবাৰে নিশা চতুৰ্থ পত্নীৰ সৈতে বসবাস কৰা নুনমাটি বাসগৃহৰ ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। জনক অৱস্থাত উদ্ধাৰ হৈছিল কুমাৰ গৌৰৱৰ মৃতদেহ, যাক লৈ বহু প্ৰশ্নৰ উদ্ৰেক ঘটিছে পৰিয়ালৰ মাজত। একে সময়তে সংবাদ মাধ্যমক মন্তব্য দিয়াৰ পৰা আঁতৰি থাকিল ব্যৱসায়ী কুমাৰ গৌৰৱৰ চতুৰ্থ পত্নীয়ে। কুমাৰ গৌৰৱ আছিল কুমাৰ ইঞ্জিনিয়াৰিঙৰ পাৱাৰ ডিলাৰ, ট্ৰেক্টৰ, অটো আৰু ফাইনেন্স কোম্পানীকে ধৰি 17টা কোম্পানীৰ স্বত্বাধিকাৰী। এইগৰাকী ব্যৱসায়ীৰ ৰহস্যজনক মৃত্যুক সহজভাৱে লোৱা নাই কোনেও। এই ক্ষেত্ৰত আৰক্ষীয়ে তদন্ত কোন দিশে নিয়ে সেয়া লক্ষণীয় হ'ব। বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ নাটক, অভিনয় সামৰি ঘৰাঘৰি যায় অভিনেতা। নাটকৰ দৰে কেতিয়াও যেন ৰাজ্যত নিয়ন্ত্ৰণ নহ'ব অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি। হাজাৰ টকাৰ বজাৰ কৰিলেও কেতিয়াও নভৰিব মোনাখন। খাদ্য সামগ্ৰীৰ দাম শুনিলে এতিয়া খং উঠে সৰ্বসাধাৰণ গ্ৰাহকৰ। মূল্যবৃদ্ধিয়ে 12 মাহে দহে সৰ্বসাধাৰণ ৰাইজক। এয়াই এতিয়া ৰাজ্যৰ বাস্তৱ ছবি। মূল্যবৃদ্ধিয়ে কেঁকুৰা চেপা দিয়া জনতাৰ কাষত নাই চৰকাৰ। নতুনকৈ আকৌ এবাৰ শুনক বিভাগীয় মন্ত্ৰীৰ সেই একেই অভয়বাণী। আমাৰ জিলাসমূহত আলুৱে হওক বা পিঁয়াজে হওক বা নিত্য সামগ্ৰী, নিত্য ব্যৱহাৰ সামগ্ৰীসকল আমি ইতিমধ্যে মজুত আছে প্ৰচুৰ পৰিমাণে। গতিকে মই ব্যৱসায়ীসকলক পুনৰবাৰ আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে পাইকাৰী ব্যৱসায় বা খুচুৰা ব্যৱসায়ীসকলে যাতে এইটো অজুহাতত যাতে দাম বৃদ্ধি নকৰে, আৰু দাম বৃদ্ধি যদি কৰে তেতিয়া নিশ্চিত ওপৰত জিলা প্ৰশাসনে ব্যৱস্থা লোৱাৰ কাৰণে জিলা প্ৰশাসনক নিৰ্দেশ অৰ্পণ কৰা আছে। বিভাগীয় মন্ত্ৰীয়ে নিৰ্দেশ দিয়ে, জিলা আয়ুক্তই পালন কৰে, কিন্তু নিৰ্দেশে মানি নচলে অসাধু ব্যৱসায়ী চক্ৰই। যোগান মন্ত্ৰীটো দূৰৰ কথা, মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ বাবে জিলাই জিলাই টাস্ক ফ'ৰ্চ গঠনৰ নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰীয়ে। কিন্তু আজিলৈকে ৰাজ্যৰ বজাৰত নপৰিল টাস্ক ফ'ৰ্চৰ প্ৰভাৱ। বৰঞ্চ পূৰ্বতকৈ বৃদ্ধিহে পাইছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। চাউল, দাইল, মিঠাতেল, পাচলি, কণী দাম বঢ়া নাই কোনবিধ সামগ্ৰীৰ। নতুনকৈ দাম বাঢ়িবলৈ লৈছে আলুৰো। দাম বহুত বেছি, দাম এনেকুৱা চব্জি খাব নোৱাৰি না আমি, আৰু বজাৰ কৰা অসুবিধা হৈ গৈছে। আৰু ইহঁতো সঁচা কথাটো নকয়, ৰাস্তাত আহোঁতে চেল টেক্সবালা, পুলিচবালা সেইবিলাক ধৰি থাকে, সিহঁতো নকয় এইবিলাক যে দাম বাঢ়ি থাকে সিহঁতৰ, এইবিলাক কথা ঠিক। এই ক্ষেত্ৰত মানে এটা কৃষি বিপণন বিভাগ